This call is now being recorded. Okay, so good evening once again to all those who are present and to all those who will be listening later on. কালিলৈকে যিখিনি পঢ়িলো কিবা অসুবিধা আছিল নেকি বাৰু? Good evening, Polas. Any issues with anything discussed till now, you can raise it because you have the opportunity now. If you want to ask anything regarding whatever we have done. But এনেও বেলেগ কিবা preparation related কিবা issue face কৰিছে যদি you can talk to me. This is your chance. Nothing. Good. Problems নাথাকাটো ভাল কথা. Issues নাথাকাটো ভাল কথা. FOMO হৈ আছে নেকি? Percentage of population engaged in agriculture and allied sector. That is roughly around 47%, 46%, and around 45% it is hovering. Yesterday we discussed percentage share of agriculture is around 15% on an average. মানে change হৈ থাকে every year, there is up and down a little bit, but percentage of people engaged is যদি আপোনালোক statement based question আহে, so we have more than 50% people engaged in agriculture in India, সেই statementটো ভুল হ'ব কিন্তু কাৰণ এতিয়া 50% তলত হয়। ঠিক আছে, আৰু এইবিলাকত অথৰিটেটিভ ডাটাটো আপোনালোকে পাই যাব ইকনমিক সাৰ্ভে, পুৰণা বা লেটেষ্ট ইকনমিক সাৰ্ভে যিখন আছিলে, এইবাৰটো ওলোৱা নাই ইকনমিক সাৰ্ভে, যোৱাবাৰ ইকনমিক সাৰ্ভেটো এইটো ডেটাটো পাই যাব। একচুৱেলি যেতিয়া এইবিলাক বস্তু গুগল সাৰ্চ কৰে মনত ৰাখিব যে সোৰ্সটো কি, বা মানে এইটো গুৰুত্ব দিব। যদি .gov.in গভৰ্নমেণ্ট সোৰ্সৰ পৰা হয় বা কোনোবা অথৰিটেটিভ পাব্লিকেশ্যন হয়, সে ফৰ এক্সাম্পল এটা আছে চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি বুলি এটা আছে, তাৰপৰা নীতি আয়োগ আছে, ORF বুলি এটা থিংক ট্যাঙ্ক আছে, এইবিলাকৰ মানে widely accepted আৰু ফিগাৰ্স বিলাক। আদাৰৱাইজ গভৰ্নমেণ্ট ফিগাৰ্সে আমি ৰিলাই কৰো, আৰু এতিয়াতো লাষ্ট ফিউ ইয়াৰ্ছৰ পৰা 50% তলতে আছে। It is হোৱাইট পেপাৰৰ কনচেপ্টটো এবাৰ, হোৱাইট পেপাৰ একো নাই, ইট ইজ এ অ'কে। প্ৰথম আমি এইটো পলাশৰ কুৱেশ্যনটো এড্ৰেছ কৰি লওঁ। People engaged in services sector is around 27-28% service sector, আৰু 45 around আমাৰ agriculture, তো বাকিখিনি আপোনাৰ ইণ্ডাষ্ট্ৰীত আৰু 30% মান হ'ব, 30-31%, মানে প্লাছ মাইনাছ 2-3 লৈ ল'ব লাগিব, এটা হেৰি এটা ল'ব লাগিব, ৰেঞ্জ এটা ল'ব লাগিব, কাৰণ এইটো একুৰেট নহয়, বাট ৰাফলি ইউ কেন গেছ কি বা percentage of employment to generally highest in agriculture, then it is industry, আৰু তাতকেও কম হয় services, আৰু contribution to GDP highest services, second is industry, third is agriculture। আৰু আমাৰ যেহেতু সার্ভিস সেক্টর লেড ইকনমি, তাৰে এটা প্ৰবলেমটো আমি সিদ্ধান্ত কৈছিলো কি আছিলে, এমপ্লয়মেন্ট ইলাষ্টিসিটি টু কম হয়। সো সেইটো আমি দেখা পাওঁ, in spite of the fact that service sector contributes around 54% to the GDP, percentage share in the employment is less, very মানে proportionate নহয়, it is around 20-25%, 20-25% of roughly থাকে। সো তেনেকুৱা এটা কথা। আৰু হোৱাইট পেপাৰৰ কথাটো ভাষতে সুধিছে, এইবিলাক পেপাৰে পত্ৰ পাই থাকে। হোৱাইট পেপাৰ মিনছ ইট ইজ এ কাইণ্ড অফ এ এনালাইচিছ এটা, আৰু কিবা এটা বস্তুৰ কিবা এটা ৰিপৰ্ট এটা, সেইটোকে হোৱাইট পেপাৰ বুলি কয়। নাথিং
এইটো গভৰ্ণমেণ্ট চোৰ্চৰ পৰা যেতিয়া ওলাই সেইটো হোৱাইট পেপাৰ বুলিও কয়, বা ব্লেক মানিৰ ওপৰত হোৱাইট পেপাৰ ওলাইছিল মাজতে, শুনিছিল চাগে ডিমনিটাইজেশ্যনৰ পিছত। চ' ইট ইজ এ কাইণ্ড অফ এন এছেছমেণ্ট ৰিপৰ্ট। হোৱাইট পেপাৰ মানে একো ইমান এনেকুৱা অদ্ভুত বস্তু এটা নহয়। এইটো বস্তুটো কি হয় সেইটো ইম্পৰ্টেণ্ট নহয়। তাত জেনেৰেলি থাকে যে কি হৈ আছে ষ্টেট অফ দ্য, মানে কোনোবা এটা ইছ্যুৰ ওপৰত হোৱাইট পেপাৰ ৰিলিজ কৰে। চ' a broad-based understanding on any topic is generally published in the form of a white paper, generally done by government, but other established or organized, established sources also generate white papers. Niti Aayog kisman white paper release kore, white paper with regard to gig economy mathote uliaisile. So hebilak term di pela iman confused no, but it is simply simple terms are eta report eta. ঠিক আছে, clear? পেপাৰ পত্ৰত এইবিলাক বস্তু একচুৱেলি আমাৰ পেপাৰ পঢ়াৰ আগতে, এতিয়াতো আপোনালোকে বুজি পাইছে পেপাৰ পঢ়াৰ বা পেপাৰখন বুজি পোৱাৰ আগতে আমি ইকনমিৰ আণ্ডাৰষ্টেণ্ডিং এটা থকাটো বহুত দৰকাৰী হয়। আৰু তাৰ লগতে পলিটিৰ আণ্ডাৰষ্টেণ্ডিংটোও দৰকাৰী হয়। পলিটি আৰু ইকনমি এই দুটা নোহোৱাকে, বেছটো নোহোৱাকে পেপাৰ বুজিবলৈ বহুত দিগদাৰ হয় নিউজ পেপাৰখন। তো আজি পল্লৱী এটা আৰ্টিকেল এটা দিছে, জেনেৰেল আৰ্টিকেল এটা, সেইটো যে হাউ আৱাৰ ইকনমি হেজ ইভলভড চিন্স বিং এ ক্ল'জ ইকনমিৰ পৰা এতিয়া আমি যিটো মানে so called অমৃতকালটো কি আৰু এইটো এটা again মানে we are moving towards becoming a developed India by 2047, যেটো কি কয় গভৰ্ণমেণ্টৰ যেটো মিছন বিকশিত ভাৰত 2047, এটাৰ বাজেটৰ থিমটো সেইটোৱে। আজিকালি বাজেট হওক বা যি হওক সব বস্তুটো সেইটো অৰিয়েণ্টেডে হৈ আছে প্ৰজেকশ্যন বিলাক। চ' এই ইভলিউশ্যন বিলাক বুজি পায়। So without wasting further time, let us begin today's class. So কালি আমি যিখিনিলে শেষ কৰিছিলো যে বিজনেছ চাইকেলৰ কথা কৈছিলো। বিজনেছ চাইকেলত কেনেকৈ ৰিচেছন আহে, কেনে ডিপ্ৰেশ্যন আহে, এইবিলাক ডিফাৰেঞ্চটো কি, শ্ল' ডাউন আৰু ৰিচেছন আৰু ডিপ্ৰেশ্যন এইবিলাক টাৰ্মৰ কথা আমি কৈছিলো। চ' এতিয়া আমি আজি এক্সটেণ্ডিং অন দ্য টপিক ফাৰ্ডাৰ, আমি যিটো ক্ৰছ কাণ্ট্ৰি কম্পেৰিজন, যিটো GDP থ্ৰু দি ভাল হয় কৰিবলৈ। চ' আমাৰ যে আমি কিছুমান টাৰ্মিনলজি শুনো, ডেভেলপড কাণ্ট্ৰি বা ডেভেলপিং কাণ্ট্ৰি বা লিষ্ট ডেভেলপড কাণ্ট্ৰি, এইটো কি হয়? What is it? What is the criteria? Actually, জেনেৰেল টাৰ্মছত যদি আমি চাওঁ, কোনোবা এখন দেশক আমি ডেভেলপ বা ডেভেলপিং বা লিষ্ট ডেভেলপ কি বেচিছত কম, এটাটো হ'ব পাৰে আমাৰ জিডিপি, এইটো পইণ্ট নম্বৰ 1 আজিৰ প্ৰথম টপিক। চ' জিডিপিৰ বেচিছত আমি ক'ব পাৰোঁ কোনোবা এখন দেশৰ জিডিপি বহুত বেছি, বাট নট লিমিটেড টু জিডিপি, বিকজ লেভেল অফ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, আমি ডিফাৰেঞ্চটো বুজি পাম চাব অলপ পিছত। লেভেল অফ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, কিমান ইণ্ডাষ্ট্ৰিয়েলাইজড হয় সেই ইকনমিতে, সেইটো ডিপেণ্ড কৰে। তাৰপিছত থাৰ্ডলি দ্য কোৱালিটি অফ হিউমেন ৰিচোৰ্চেছ, যিটোক আমি দেখা পাওঁ UNDP-ৰ যিটো হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স বা হিউমেন ডেভেলপমেণ্ট ইণ্ডিকেটৰ্ছ বিলাক কেনেকুৱা, যে মানুহেতো জিডিপি, এটা মানুহ যদি মাল্টি বিলিয়নিয়াৰ হৈ যায় তেতিয়াহ'লেতো দেশখনৰ জিডিপি বহুত বেছি হ'ব, বাট দেট ডাজন্ট মিন কি অল দ্য পপুলেশ্যন আৰ লিভিং ইন এ ভেৰি গুড ষ্টেট, সেইটো নহয়। চ' এইবিলাক হয়, তাতেতো বাকী এইবিলাক ষ্টেণ্ডাৰ্ড অফ লিভিং এইবিলাকো আহিব। চ' জেনেৰেলি স্পিকিং ডেভেলপ কাণ্ট্ৰি কোনবিলাক হয়, যিবিলাকক আমি কওঁ, there is a term for developed country, this is called post industrial societies, মানে যিবিলাকত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈ গ'ল, যিবিলাকত ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন প্ৰথমতে আহিছিলে, say for example countries like UK or for that matter USA or আমাৰ এছিয়াত ধৰক জাপান, এইবিলাক কাণ্ট্ৰি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বহুত আগতে হৈ গৈছিল। চ' এতিয়া তেওঁলোকৰ তাত নতুন ইণ্ডাষ্ট্ৰি ষ্টাৰ্ট কৰাৰ স্কোপ নাই, দে আৰ নাও কল্ড এজ পোষ্ট ইণ্ডাষ্ট্ৰিয়েল ইকনমিজ। চ' তাতে ইণ্ডাষ্ট্ৰিয়েল চেক্টৰ ডাজ নট ডমিনেট, it is basically service sector is the dominating sector, আৰু highly developed service sector led economy. So there is a predominant contribution of service sector to GDP. But সেইটো ক্ষেত্ৰতো ইণ্ডিয়াওতো পোষ্ট ইণ্ডাষ্ট্ৰিয়েলিষ্ট হ'ব নেকি? নহয়, ইণ্ডিয়া পোষ্ট ইণ্ডাষ্ট্ৰিয়েল নহয়। ইণ্ডিয়া যদিও ছাৰ্ভিচ চেক্টৰ ইজ ডমিনেণ্ট, বাট আমাৰ ইয়াত চামথিং হেপেণ্ড, এইটো কি কয় প্ৰি মেচিয়ৰ ডি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছিল আমাৰ ইয়াত।
এই ফেনমেনাটো ইকনমিক সার্ভেত এনালাইজ কৰা হৈছিলে 2016-17 মানৰ ইকনমিক সার্ভেত কৈছিলে যে ইণ্ডিয়াত কি হ'ল যেটো নেচাৰেল প্ৰগ্ৰেছন হ'ব লাগে এটা মানে স্ট্ৰাকচাৰেল যেটো ট্ৰান্সফৰমেশন হয় ইকনমিক স্ট্ৰাকচাৰেল ট্ৰান্সফৰমেশন মানে কি ফ্ৰম এগ্ৰিকালচাৰ টু ইন্ডাস্ট্রি টু সার্ভিস আমাৰ কি হ'ল আমি এগ্ৰিকালচাৰত তো আছোৱে ডমিনেটিং এতিয়াও আমাৰ এগ্ৰিকালচাৰ কন্ট্ৰিবিউটছ এ লট কিন্তু properly industrialize হোৱাৰ আগতে আমি সার্ভিস সেক্টৰলৈ স্কিপ কৰিলো গুছি গলো সো দেয়াৰ ওয়াজ এ মানে স্কিপিং হল উই স্কিপড maturing of industry industrial sector to amar mature hoar agote ami service sector gusi golu aru amar mo koisu eta quality of service sector is also not that great because it is dominated by sectors like trade retail and wholesale trade so amar yate proportionate industrialization nohwake ami etu korilu so ফলস্বৰূপে আমাৰ ৰিজাল্টটো কি হয় আমাৰ ইয়াত মানে এমপ্লয়মেন্টৰ ইস্যু আছে আমাৰ ইয়াত পভাৰ্টিৰ ইস্যু আছে হয় না সো এইবিলাক হয় কিন্তু পোস্ট ইন্ডাস্ট্ৰিয়েল সোসাইটি বিলাকত কি হৈছে যে তেওঁলোকে এগ্ৰিকালচাৰৰ পৰা ইন্ডাস্ট্ৰিত গল ইন্ডাস্ট্ৰিত ম্যাচিউৰ হৈ পেলাই সার্ভিস সেক্টৰলৈ আহিলে ডাইৰেক্টলি স্কিপ কৰা নাই সো এটু এটা ইম্পৰ্টেন্ট পইণ্ট ৰিগাৰ্ডিং how মানে ডেভেলপিং কান্ট্ৰি বিলাকৰ মাজৰ কথাটো এটো কথা আহে তাৰপিছত সেকেন্ড যেটো আমি ডেভেলপৰ কথা কলো ডেভেলপিংৰ কথা যদি আমি আলোচনা কৰো ডেভেলপিং কান্ট্ৰি কোনবিলাক বা এইবিলাকক ডেভেলপিং কান্ট্ৰি বুলিও কয় বা পোস্ট কলোনিয়েল কান্ট্ৰি বুলিও কয় জেনাৰেলি এইবিলাক মানে these countries were under colonial rule previously so eulokor what is the structure of economy they have an underdeveloped industry underdeveloped industrial sector aru infrastructure base is low infra base is low although you have to account for the fact that there can be pockets of development like say for India amar to etia enekua ase pockets of enekua jega ase jibilak hoyto first world country logot comparable say Gurgaon Noida Bangalore ebilakor kisuman area enekua ase je the standard of living quality of life is as comparable to first world countries but they are just some islands some pockets generally speaking country overall is underdeveloped in industrial sense but human development low our infrastructure base is low standard of living is not that great aru population jetu generally such country faces a rising population population of in post industrial society bilakot ki hoy their population has stabilized মানে ডেথ রেট বার্থ রেট মোটামুটি ইকুয়ালে হয়ে যায় so this is the nature of developing society basic difference is the level of industrialization বা standard of living এবিলাকত আমি কব পাৰো আৰু যিবিলাক আমাৰ least developed country least developed country বিলাক to obviously their মানে everything is low right from your per capita income industrialization HDI everything is low so ebilak jibilak amar developing country jot industrial base low hebilakor ako potential is high potential to grow is high etu karone ebilakok an eta term আজিকালি ইউজ কৰে কেতিয়াবা NIC বুলি কয় newly industrialized countries NIC বুলি ইউজ কৰে আৰু এবিলাক মানে very attractive investment destination because of their strong growth rates and strong future potential amar India why India is so attractive ek number ote because of the pace of industrialization that India has embarked on because of the fact that we have a very young population which is capable of being both the workforce as well as the consumer force so hetu karone India sobe ahi pela invest koribole bisare se apalake ketiba khunise na new India boli eta term newsot thake ketiba new India is referring to this potential of India
but at the same time এইবিলাক মেইনছৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয় নিউ ইণ্ডিয়া ৰিয়েল ইণ্ডিয়া কনচেপ্টবিলাক যে ৰিয়েল ইণ্ডিয়াটো কি বা একচুৱেল ইণ্ডিয়াটো কি এতিয়াও পৃথিৱীত আটাইতকৈ কোনখন দেশত বেছি দুখীয়া মানুহ আছে ইণ্ডিয়া ষ্টিল চ' সেইটো আমি পাহৰিব নালাগে আমাৰ পাব্লিক পলিচিৰ মেকিঙৰ ক্ষেত্ৰত মানে অলদো আমি এনেকুৱা এটা ষ্টেজ অফ ডেভেলপমেণ্টত আছো য'ত হিউজ মানে পটেনচিয়েল আছে গ্ৰোথৰ বাট এট দ্য চেম টাইম উই হেভ ভেৰিয়াছ challenges, real challenges. So, eto basically, ami jetia developing boli ko, this is the basic difference. Did you understand? Ite confusion hobo niki kiba? I hope no, no. Just hold on, ha. Just hold on. NIC full form to কি কৈছিল স্যাৰ newly industrialized countries countries মানে developing countries newly industrialized country বুলি কয় যেনে countries like say Mexico countries like Vietnam countries like India okay এতিয়া second topic এটোটো বুজি পালা ন সবে developing আৰু under least develop LDC বিলাক কিন্তু এটোৰ মানে এবিলাকটো আমাৰ জেনাৰেল আন্ডাৰষ্টেণ্ডিংত যেটো হয় কিন্তু স্পেসিফিক্যালি যদি স্পিক আমি কথাটো আলোচনা কৰো দেন উই হ্যাভ টু ফোকাস অন দা কনসেপ্ট গিভেন বাই ওয়ার্ল্ড ব্যাংক ওয়ার্ল্ড ব্যাংকে কি কনসেপ্ট দিছে সো ওয়ার্ল্ড ব্যাংকে কৈছে যে বেসড অন পার ক্যাপিটা ইনকাম যিবিলাকৰ মানে less than কোনটো হ'ব এইটো হ'ব whose per capita income is less than $1035 a figure to ekdom fixed nohoy de it fluctuates mane every year they up down hoy যিবিলাক country per capita income 1035 or তলত থাকে হেবিলাক কয় LDCs বা low income countries তাৰপিছত যিবিলাকৰ per capita income is in between 1035 to 3955 this is called lower middle income আৰু যাৰ 3956 or পৰা 12335 লৈকে থাকে এটো স্ট্যান্ডার্ড নহয় দে অলপমান বেলেগ পাব আৰু পৰীক্ষাত কেতিয়াও এনেকে নাহে বা জাস্ট ৰেঞ্জটো গম পাব লাগে এটা অনুমানটা এটো হৈছে আমাৰ আপাৰ মিডল ইনকাম মানে ওয়ার্ল্ড ব্যাংকৰ ডেফিনেশনত ডেভেলপিং এনেকে নাই তাত আছে হাই ইনকাম কান্ট্রিজ মিডল ইনকাম কান্ট্রিজ আৰু লো ইনকাম কান্ট্রিজ সো আপাৰ মিডল ইনকাম কান্ট্রি আৰু যাৰ ইনকাম is greater than 12,335 dollar a day এইবিলাক সব per capita income যাৰ আটাইতকৈ বেছি হয় এইবিলাকক কয় হাই ইনকাম কান্ট্রিজ এইবিলাক হাই ইনকাম কান্ট্রিজ তো এটো দিস ইজ বেসড অন ওয়ার্ল্ড ব্যাংকস ক্লাসিফিকেশন আৰু এই বস্তুটো ইউএনও একসেপ্ট কৰে এতিয়া আপোনাক ককচোন ইন্ডিয়া কোনটো ৰেঞ্জত আহে what is the per capita income of India in dollar terms ডলাৰত পাহৰিলো কিন্তু 1.5 লাখ নেকি এতিয়া সেইটোৱে ইকুইভেলেন্ট ডলাৰ টাৰ্মছত হয় around 2200 300 এনেকুৱা সো আমি এটো ব্র্যাকেটত পড়ো we fall in this bracket we are in lower middle income আৰু আমি যেটো 20 যদি এটো টাৰ্মছত ডেভেলপ হ'ব লাগে বা হাই ইনকাম কান্ট্ৰি হ'ব লাগে বাই 2047 তাৰ মানে আমি আমাৰ পাৰ ক্যাপিটা ইনকাম
at least 5 to 6 times বঢ়াব লাগিব by 2047. যেটো the idea of বিকশিত ভাৰত গম পাইছে না সো এটো টার্মছত যদি আমি রিয়েলি আমি হেৰি হ'ব লাগে ডেভেলপড কান্ট্রি হিচাপে যদি আমি হেতু স্ট্যান্ডার্ডত আহিব লাগে আর ইউ গেটিং ইট simple idea given by World Bank Yes. accepted by UNO এতিয়া এই বস্তুটো আকৌ এই যে রিমোল্ডিং ইন্ডিয়া বুলি এখন কিতাপ ওলাইছে না মাজতে শুনিছিল না রিমোল্ডিং ইন্ডিয়া রিমোল্ডিং ইন্ডিয়া কিতাপ এখন ওলাইছিল মাজতে কোন আছিল অথৰ প্ৰিলিমছত আহিব পাৰে রিসেন্টলি এখন কিতাপ ওলাইছিল আর ইউ নট অ্যাওয়্যার ৰঘুৰাম ৰাজন যে আগৰ আমাৰ গভৰ্ণৰ আছিল আৰবিআই ৰঘুৰাম ৰাজন আৰু এজন আছিলে হেৰি with another collaborator so এটো পৰীক্ষা ডাইৰেক্টলি আহিব পাৰে ৰিমোল্ডিং ইন্ডিয়া কোনে লিখিছে সো তাতে তেওঁ এই চ্যালেঞ্জটো কথা কয় যে 6 টাইমছ যদি গ্ৰো কৰিব লাগে আমি এটো পিৰিয়ডত তেতিয়ালে আমাৰ জিডিপি কিমান টাইমছ গ্ৰো হ'ব লাগিব নেক্সট 5 years 10 years তাৰ মানে আমাৰ এতিয়াটো মই কালি কৈছিলো আমাৰ এতিয়া projected growth rate is 7% 7% growth rate is not sufficient to reach this level of মানে prosperity ঠিক আছে সো জাস্ট for your information and এবিলাক মানে good value points to understand things better so এতিয়া যেটো আমি মানে poor country বুলি কওঁ মানে less than $1035 যাৰ হয় বা যাৰ human generally এবিলাক country কেনেকুৱা থাকে human resource is down and another factor is they are very vulnerable countries vulnerable from say crimes vulnerable from climate disasters so যিবিলাক আমাৰ আপোনালোকে এটা টার্ম শুনিছে না কেতিয়াবা seeds country বুলিও কয় small island developing states so এবিলাকো মানে এই একদম low income and they are very vulnerable to climate change অলপমান ধৰক এই যিবিলাক সৰু সৰু পেসিফিক আইল্যান্ড কান্ট্রিজ আছে হা টুলাভু ভানাটু এনেকুৱা টাইপ বহুত কান্ট্রি পেসিফিক আইল্যান্ডত দেখা পাব এবিলাকৰ চ্যালেঞ্জটো কি হয় যে এটাটো হিহঁতৰ নিজৰ পটেনশিয়াল বহুত কম সেকেন্ডলি হিহঁতে বহুত বেছি ক্লাইমেট মিটিগেশনৰ কাৰণে বহুত পইচা খৰচ কৰিলে কাৰণ নহলে অলপমান সি লেভেল ৰাইজ হলে এবিলাক জায়গা ডুবি যাব Bangladesh also for that matter Bangladesh just 1 meter above sea level ote gote adha Bangladesh ase so 1 meter sea level rise ot adha Bangladesh naikia hoy jabo so you can well imagine the challenges that these countries faces so obviously etia climate conference ot je ebar je eta নতুন বস্তু নতুন মানে কি আকৌ পুৰণা বস্তু বাট এবাৰ হেতু এটা ফৰ্মেল ফৰ্ম লৈছিলে লছ এণ্ড ডেমেজ ক্লজ শুনিছিল নে লছ এণ্ড ডেমেজ ক্লজ এবাৰ আমাৰ ডুবাই climate change conference of the loss and damage clause report eta agreement hoisil etu mainly targeting these countries mane those countries who are actually suffering from climate disasters teologok ami adaptation or kotha মানে বেছি ফোকাস কৰি লাগিব মিটিগেশনতকে মিটিগেশন মানে কি ক্লাইমেটৰ ক্ষেত্ৰত there is দুটা বস্তু পাওঁ মিটিগেশন আৰু এডাপ্টেশন মিটিগেশনত ডেভেলপ কান্ট্রি বিলাকে বেশি পয়সা খরচ করে মিটিগেশন মানে কি মিনিমাইজ দা লস সে আমি পেট্রোলৰ পৰা আমি ইলেক্ট্রিক ভেহিকলস কৈছো এটো মিটিগেশন মেজার কিন্তু এডাপ্টেশনটো কি আমি একসেপ্ট কৰিছো যে ক্লাইমেট চেঞ্জ হৈছে এতিয়া আমি কেনেকে এডাপ্ট কৰিম সে আমি ডাঙৰ ডাঙৰ কিবা সাগৰৰ পাৰত ডাঙৰ ডাঙৰ ওয়াল বনাইছো সে এটা absurd example but মই কৈছো যে you accept that climate change is happening and then you adapt on that so এবিলাকত এডাপ্টেশনত পইচা খৰচ কৰিবলৈ ডেভেলপ কান্ট্রি বিলাকে পইচা দিব লাগিব এবিলাকে একসেপ্ট কৰে so etu moi just mane passing reference ot dilu because it was in news loss and damage clause but important thing is that the least developed countries right now according to UNO there are 46 countries under LDCs or ebilakor mane they are having threats from multiple factors ঠিক আছে third thing that we will study today is regarding the
আমাৰ অকমান মাইক্ৰো ইকনমিৰ কিছুমান বস্তু প্ৰিলিমছত কেতিয়াবা লাগে টাইপস অফ গুডছ আমি সেইদিনাখন ব্ৰিফলি কৈছিলো যে কিছুমান পাব্লিক গুড থাকে আৰু কিছুমান প্ৰাইভেট গুড থাকে বেসিক ডিফাৰেন্সটো কি আমি দুটা ফ্যাক্টৰ কৈছিলো এটা হৈছে নন এক্সক্লুডেবল বা এক্সক্লুডেবিলিটি আৰু নন ৰাইভেলৰাছ এই দুটা প্যাৰামিটাৰত আমি যদি চেক কৰো তেতিয়া গম পাম যে কিবা এটা গুড পাব্লিক গুড নে প্ৰাইভেট গুড সে ফৰ এক্সাম্পল আমি এটা সিম্পল এক্সাম্পল এটা লওঁ সে we have a street light এটা নন এক্সক্লুডেবল হয় নেকি হয় কিয় হয় বিকজ আজি যদি ষ্ট্ৰীট লাইটৰ পোহৰ আপোনাক দিছে তাৰ মানে এটোৱে বেলেগকো নিদিয়া নহয় মানে কাকো এক্সক্লুড কৰা নাই হেতু পোহৰৰ পৰা আৰু নন ৰাইভেলৰাছ হৈছে নি মানে কি যে যেতিয়া আপোনালে পোহৰ দিছে ষ্ট্ৰীট লাইটটোৱে বেলেগৰ কাৰণে আকৌ পোহৰটো কমি নাযায় গম পাইছে নাই সো দ্যাট ইজ নন ৰাইভেলৰাছ এণ্ড নন এক্সক্লুডেবল আৰু প্ৰাইভেট গুড এটা সাপোজ আপোনাৰ সেই সেম আপোনাৰ ঘৰৰ ভিতৰৰ লাইটটো আপোনাৰ এটা হোম লাইটটো কেনেকুৱা হ'ব ঘৰৰ ভিতৰৰ লাইটটো এটোটো নন এক্সক্লুডেবল হ'ব ন আদাৰ্স আৰ নট গেটিং বেনিফিট আউট অফ ইট বাট দে cannot directly take the benefit of it আৰু নন ৰাইভেলৰাছ obviously আপুনি ইউজ কৰিছে বেলেগক ইউজ কৰিব নোৱাৰে সো এইটো বেসিছত আমি পাব্লিক গুড আৰু প্ৰাইভেট গুড কম্পেয়াৰ কৰো কিয় ইম্পৰ্টেন্ট হয় গভৰ্নমেন্টৰ প্ৰাইমেৰী ৰেসপন্সিবিলিটি হয় পাব্লিক গুড দিয়া বিকজ প্ৰাইভেট প্লেয়াৰ্স আৰ নট উইলিং টু গিভ পাব্লিক গুড মানে এটা ওয়াটাৰ এতিয়ালৈকেতো এটা প্ৰাইভেট পাব্লিক গুডে হৈ আছে কিন্তু লাহে লাহে এটা প্ৰাইভেট গুড হ'বলৈ গৈ আছে ইনফ্যাক্ট হৈছেই বহুত জায়গাত আমাৰ যে গেমনে এতিয়া ওয়াটাৰ সাপ্লাই আনি দিছে তাৰ মানে কি water is no longer a public good you have to pay for it you can actually exclude others ঠিক আছে সো এটো এটা ফার্স্ট টাইপ অফ গুড যেটো আমি পঢ়িব লাগে কেতিয়াবা মাইক্ৰো ইকনমিৰ কনসেপ্ট কিছু আহি যায় সেকেন্ড টাইপ অফ গুড দ্যাট উই শুড নো ইজ normal good and inferior good Hasoti, can you recall anything you studied in your economy classes? What is a normal good and what is a inferior good? Sir, normal good to যেটো ডে টু ডে লাইফত মানে নেসেসিটি হিচাপে ইউজ কৰা হয় নেসেসারি প্রোডাক্টস হিচাপে ইউজ কৰা হয় তাৰ মানে এক্স্যাক্টলি পাহৰিছো মানে আমাৰ এটা আচ্ছা ইয়াৰ আগতে আমি এটা বেসিক ল অফ ইকনমিক্স ল অফ ডিমান্ড টু কি হয় এটো জানো ল অফ ডিমান্ড আৰু ল অফ ডিমান্ড জনাৰ আগতে এটা কনসেপ্ট আছে ডিমিনিশিং মার্জিনাল ইউটিলিটি এই কনসেপ্টটো আমি জানিব লাগিব সো ডিমিনিশিং মার্জিনাল ইউটিলিটি মানে এটো যে আপুনি সাপোজ কিবা এটা বস্তুৰ এটা ইউনিট কনজিউম কৰিছে নেক্সট ইউনিট টু কনজিউম কৰিবলৈ আপোনাৰ ডিজায়াৰ কমি যাব উইলিংনেস টু কমি যাব your willingness to consume the next entity will reduce similarly third unit hole aru komi jabo fourth unit hole aru komi jabo fifth unit hole aru komi jabo so a principle to লক্ষ্য ৰাখি আমাৰ যেটো বস্তু ডিমান্ডৰ ক্ষেত্ৰত যেতিয়া আমি ডিমান্ড কাৰ্ভটো বনাও যে এফালে যদি আমি প্রাইস ৰাখো কিবা এটা বস্তুৰ আৰু এফালে যদি কোয়ান্টিটি ডিমান্ডেড বুলি ৰাখো তেতিয়া হলে আমাৰ গ্ৰাফটো কেনেকুৱা হ'ব এনেকুৱা হ'ব because it draws from this phenomena যে কিবা এটা বস্তু যেতিয়া প্ৰথমতে আমি কিনিলো সাপোজ এটো পইণ্টত কিনিলো কিন্তু নেক্সট বাৰ কিনিবলৈ হলে because আমাৰ উইলিংনেস টু কমি যাব সেই গুডটো আমি এটোত কিনিবলৈ মন নকৰিম আমি বিচাৰিম যে প্ৰাইসটো কমক তেতিয়াহে ইমানটো বেছি কিনিম আৰু তাতকেও বেছি কিনিবলৈ হলে it has to reduce more তাৰ পিছত কমিবলৈ হলে it has to reduce more so basic idea to কি যে বস্তু এটাৰ প্ৰাইস যিমান কমিব সিমান সেই তাৰ কোয়ান্টিটি ডিমান্ডেড will be more so this is the basic idea or basic law of demand say as the price of the quantity reduces or price of a good reduces the quantity demanded increases or the consumer increase the requirement of that product so eto basic law of demand so এই বস্তুটোৰ পৰা আমি কি গম পাও এটোৰ এক্সটেনশন যদি আমি ইনকামৰ লে লৈ যাও
তাৰমানে আমাৰ যেতিয়া ইনকাম বাঢ়িব, হা, আমাৰ ইনকাম যেতিয়া আমাৰ বাঢ়িব, that will be proportionate, directly proportionate to demand. Because এটো natural কথা যে আমাৰ ইনকাম কমি গলে আমাৰ quantity demanded will be less আৰু ইনকাম বাঢ়ি গলে quantity demanded will be more. এই বস্তুটো যিবিলাক গুডছে ফলো কৰে সেইবিলাকক কয় নৰ্মেল গুডছ। ঠিক আছে, এইবিলাকক কয় নৰ্মেল গুডছ, মানে your as demand increases as your income increases. কিন্তু কিছুমান ক্ষেত্ৰত কিছুমান বস্তুৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে এই বস্তুটো উল্টা হয়, যে as your income rises the demand of the quantity falls. Inversely proportional মানে যিসকলৰ maths background নাই, I hope you know, inversely proportional মানে এটো বাঢ়িলে এটো কমি যাব, গম পাইছে না? So say for example, কেনেকুৱা টাইপ এক্সাম্পল আমি দিব পাৰো, সে আমাৰ কিছুমান আমি যেতিয়া আমাৰ মানে ইনকাম কম থাকে কিছুমান বস্তু আমি কিনো, ধৰক মানে কম দামী বস্তু কিছুমান কিনিলো, বোলে 5 টকীয়া বিস্কুট কিনিলো, কিন্তু আমাৰ ইনকাম যেতিয়া ৰাইজ হৈ যাব 5 টকীয়া বিস্কুটৰ ডিমান্ডটো কমি যাব। So that is মানে হেতু ইকোনমিক বেলেগ ফ্যাক্টৰ বিলাক ইগনোৰ কৰি, that is the natural law of economics, how it operates, যে কিছুমান গুডছৰ ক্ষেত্ৰত as income rises, তাতকেও ভাল এক্সাম্পল সাপোজ আপোনাৰ ধৰক কোৰ্স গ্ৰেইন কিছুমান থাকে ন, কোৰ্স গ্ৰেইন, হা, মেইনলি একচুয়ালি নিউট্ৰিশনাল পইণ্ট অফ ভিউৰ পৰা মিলেট সিলেটস আমি কনজিউম কৰিব লাগে, বাট এইবিলাকটো ইমান দামী নহয়। সো জেনাৰেলি দেখা কি যায় আমাৰ নৰ্মেল জেনাৰেল পপুলেশ্যনৰ ক্ষেত্ৰত as their income rises এইবিলাক গুডৰ ডিমান্ডটো কমি যায়। সো এইবিলাকক কয় ইনফিৰিয়ৰ গুড। ঠিক আছে, so I hope you now have an idea of what is a normal good and an inferior good. So in a way, inferior good violates the law of demand. Actually, মানুহটোৰ ইনকাম বাঢ়ি যাওঁতে ডিমান্ডটো বস্তুটো বাঢ়ি যাব লাগিছিলে, হয় না? কিন্তু ডিমান্ডটো কমে। বুজি পাইছে না? পৰীক্ষাত এইবিলাক ইমান টেকনিক্যালি নাহে বস্তুটো, এইটো আহিব যে ইনফিৰিয়ৰ গুড কি হয়। More examples of inferior good, say for example, আমি ডেন্টেল ইমপ্লেন্ট কৰিছো দাঁতৰ, আমি সাপোজ হেৰি লৈছো একদম সেৰামিক বেসিকটো আপোনালোকৰ যেটো লো, সো হেতুটো কাইন্ড অফ বিকজ আমাৰ ইনকাম কম কাৰণে আমি একদম যেটো মানে একদম বেস লেভেলত যেটো আহে হেতু, কিন্তু এটা সোসাইটি যদি ইনকাম লেভেল ওপৰত যায় হয়তো কাইলে কি গোল্ডেন দাঁতও লগাব বিচাৰিব ন। বুজি পাইছে এটা কথাটো? সো ইনকামৰ লগত কিছুমান বস্তুৰ ডিমান্ড কমি যায়, সেইবিলাক গুডক কয় ইনফিৰিয়ৰ গুডছ। এতিয়া আৰু এটা ইয়াৰ ৰিলেটেড টার্ম এটা আছে গিফেন গুড বুলি কয়। গিফেন গুড মানে কি জানে? those goods which are very inferior, হা, very inferior, মানে এটোটো মানে পুরা ডিমান্ড হেইটো ভাইলেটে কৰে, হা। এটোৰ মানে কেনেকুৱা এক্সাম্পল, সাপোজ আপুনি হেৰি গিফেন গুড ইউ ক্যান সে পিডিএস অর রাইস। পিডিএস রাইসটো কেনেকুৱা হয়? পাব্লিক ডিস্ট্রিবিউশন সিস্টেমৰ যেটো ফুড গ্ৰেইনছ হয়, সেইবিলাক কাইন্ড অফ মানে গিফেন গুড বুলি ক'ব পাৰি। বা তাতকেও ধৰক আপোনাৰ কিছুমান চিপ প্ৰডাক্টস কিছুমান থাকেতো যিবিলাক আমি ধৰক একদম উপায় নাই কাৰণে কেতিয়াবা কিনো, কিন্তু as our income rises we tend to not buy those things. So সেইবিলাক কয় গিফেন গুডছ। মানে ইনফিৰিয়ৰ যিবিলাক এক্সট্ৰিমলি ইনফিৰিয়ৰ গুডছ এইবিলাক কয় গিফেন গুডছ। ঠিক আছে? Any confusion? Clear সবৰে? Okay. ইয়াৰ আমি গুডছ এইকেইটা গম পালো। তাৰ পিছত থাৰ্ড বস্তু হ'ব
আমাৰ কেইটামান মাইক্ৰ ইকনমিক্সত there are certain elasticity কেইটামান আছে elasticity is a basic principle কি how the change in price of a particular good impacts the demand of that good এটো কয় elasticity যে কিবা এটা বস্তু বেছি ইলাষ্টিক মানে অলপমান প্রাইস চেঞ্জ হইলে হেতু মানে বহুত বেছি তাৰ ডিমান্ডটো কম বেছ হয় সো যিবিলাক আমাৰ মানে ইলাষ্টিক ডিমান্ড বুলি ক'লে ইলাষ্টিক মানে কি when মানে এটো এটা টার্ম আছে প্ৰাইসৰ ক্ষেত্ৰত হয় প্ৰাইস ইলাষ্টিচিটি of demand এতিয়া আমাৰ কি হয় কিছুমান বস্তু এনেকুৱা থাকে অলপমান যদি তাৰ দামটো বাঢ়ি যায় দেন মানে প্ৰাইসটো যদি অকমান বাঢ়ি যায় দেন ডিমান্ডটো একদম বহুত বেছি কমি যায় বা বাঢ়ি যায় এনেকুৱা হৈছে সো সেইবিলাকত মানে কি ইট ইজ হাইলি ইলাষ্টিক বুলি কয় যে ইট ইজ ভেৰি সেনসিটিভ টু প্ৰাইস হা এক্সাম্পল ফৰ এক্সাম্পল আমাৰ ধৰক পেট্ৰল ইজ ভেৰি ইলাষ্টিক মানে আমাৰ অকনমান 5 টকা 2 টকা 3 টকা বাঢ়ি গলে কি জানি আমি ঘৰৰ পৰা ওলোৱা বন্ধ কৰি দিম এনেকুৱা হয়তো দেখা পাইনে আপোনালোকে পেট্ৰলৰ দাম যেতিয়া অকনমান বাঢ়ে তেতিয়া মানে that quantity demanded becomes very less so হেতু হিচাপত মানে এইবিলাক মানে when you are setting the price বা price to যেতিয়া মানে government is very sensitive about petrol price this is the reason because price elasticity is very high little bit change in price impacts আপোনালোকে এটা practically দেখা পায় না নাই I hope you have seen if you are using any vehicle or sir. so etur khetrot PED price elasticity of demand is greater than 1 তাৰ মানে এটো এটা ৰেশিও ফৰ্মত হয় ম্যাথমেটিক্যাল টার্মস দিলে আপোনালোকে কনফিউজন হ'ব পাৰে নিদিও বাৰু কিন্তু এটো বস্তুটো এটো বুজাইছে মানে for 1 degree change in price how is the demand of that quantity so হেতুত মানে এটো highly elastic কিন্তু কিছুমান আকৌ ইনইলাষ্টিকও থাকে say for example your basic needs say for example rice আজি আমি যিমান ভাত খাওঁ এটা ফিক্স কোয়ান্টিটিত আমি ভাত খাওঁ সো প্রাইস অকনমান আপ ডাউন হলেও হিমান বেছি সেনসিটিভ হৈ নাথাকে সো হেতুক কয় ইনইলাষ্টিক গুডস হা বা ইনইলাষ্টিসিটি হেবিলাক মানে জেনাৰেলি স্পিকিং আমাৰ মানে নরমালি যিবিলাক নরমাল গুডস বিলাক ইনইলাষ্টিকই হয় ইমান বেছি ইম্প্যাক্ট নকৰে ইনফিৰিয়ৰ গুডস বিলাক অলপ ইলাষ্টিক হয় তাৰ পিছত সেকেন্ড যেটো ইলাষ্টিসিটি আছে হেতু হৈছে আমাৰ ইনকাম ইলাষ্টিসিটি ইনকাম ইলাষ্টিসিটি মানে কি এগেইন আমাৰ পার্সেন্টেজ চেঞ্জ ইন ইনকামে কেনেকে ইম্প্যাক্ট কৰে হেৰিয়ত কোয়ান্টিটি ডিমান্ডেড এটো আমি যেটো ইনফিৰিয়ৰ গুড আৰু নরমাল গুডছৰ হেতু পাইছিলো সো যেতিয়া কিবা এটা বস্তুৰে ইনকামে ইমান ইম্প্যাক্ট নকৰে তাৰ মানে যদি আইডি ইজ মানে হেৰি হয় মানে ইউ ক্যান সে পজিটিভ বা গ্রেটার দেন 0 তেতিয়া হলে তাৰ মানে কি যে সরি উল্টাটো কৈছো মই যেতিয়া ইম্প্যাক্ট কৰে মানে অলপমান চেঞ্জ হলে কোয়ান্টিটি ডিমান্ডেড টু হেৰি হৈ যায় সো দ্যাট ইজ ইয়োৰ নরমাল গুডস আৰু যেতিয়া ইনকামৰ লগত মানে ইমান বেছি নকৰে মানে অকনমান ইনকাম বাঢ়ি গলে বস্তুৰ ডিমান্ড কমিহে যাব পাৰে এটো inferior goods so income elasticity থাকে income elasticity is positive for normal goods income elasticity is negative for inferior goods কিছুমান basic necessities or ক্ষেত্ৰত it is actually more than 0 but less than 1 হা কাৰণ হেতুত আমাৰ ইমান ইম্প্যাক্ট নকৰিব এই এটোৰ নিচিনা হ'ব এটা যেটো আমি শিকিছিলো প্ৰাইস ইলাষ্টিসিটিৰ ক্ষেত্ৰটো এনেকুৱা হ'ব নরমাল গুডছৰ ক্ষেত্ৰত কিন্তু সাপোজ লাক্সাৰি আইটেমস কিছুমান আছে সে ফৰ এক্সাম্পল একদম কিছুমান থাকে না বহুত বেছি ব্র্যান্ডেড বস্তু লৈ পেলাই মানে ক্ৰেজি হয় মানে সো দা মোর মানে কিবা এটা বস্তু এটো কাৰণে কিনিব কাৰণ এটো বহুত বেছি দামী সো তাতে মানে ইনকাম হেৰিটো মানে কেনেকুৱা আৰু এটো it is always greater than 1 luxury goods or ক্ষেত্ৰত মানে little bit change in price
মানে ডিমান্ড মেবি বহুত বেছিও হৈ যাব পাৰে কিছুমানটো ডেলিবাৰেটলি কিছুমান ব্ৰেণ্ডে নিজৰ বস্তুবিলাক এই বেছিকে ৰাখে ন সেইটো ইনকাম ইলাষ্টিচিটিৰ কথাটো কেপচাৰ কৰিবলৈ ৰাখে যেনেকৈ সে ফৰ এক্সাম্পল এপল or for that matter এইবিলাক কি ৰেডো চেডো চুইচ ৱাটছ এইবিলাকৰ কোনো লজিক নাই ন ইমান দাম হোৱা মেবি হ'ব পাৰে বাট এইবিলাক মানে দেয়াৰ মানে potential customers are those who are willing to buy luxury items. Third যেটো elasticity important হয় হেতু হৈছে cross elasticity of demand. Cross elasticity মানে কি যে যেতিয়া আমাৰ দুটা আইটেম সে চাহ আৰু কফি so চাহ and coffee are substitute goods না so যদি চাহৰ দাম বাঢ়ি যায় naturally coffee demand বাঢ়ি যাব so how does the change in price of a commodity Y impacts the change in change in demand of commodity X হেতু কয় cross elasticity so এনেকুৱা কিছুমান complementary items কিছুমান থাকে মাৰ্কেটত সে আৰু এটা এক্সাম্পল আমি ক'ব পাৰো ধৰক পেট্ৰল আৰু গাড়ী এটা পেট্ৰলৰ দাম বাঢ়িলে বা গাড়ীৰ দাম বাঢ়িলে পেট্ৰলৰ ডিমান্ডটো কমি নাযায় জেনাৰেলি এইটো কমপ্লিমেন্টাৰী হয় ইনৱে বাট যদি সাবস্টিটিউট গুডস হয় দেন ইট উইল ইম্প্যাক্ট সো তাতে বহুত বেছি হেৰি হ'ব ইলাস্টিসিটি থাকিব সাবস্টিটিউট গুডত মানে যদি মার্কেট এক্সিস্টিং সাবস্টিটিউট থাকে so are you clear with the three elasticities that we have discussed high chance কম but টি কফিৰ এক্সাম্পলটো মানে কি হয় যেটো ক্ৰছ ইলাষ্টিচিটিৰ কথা কৈছো ক্ৰছ ইলাষ্টিচিটি অফ ডিমান্ডটো এনেকুৱা বস্তু যে দুটা মাৰ্কেটত দুটা টাইপ অফ গুডছ আছে যি দুটা ইটো হিটোৰ সাবস্টিটিউট হয় হা সো ইটো হিটোৰ সাবস্টিটিউট হয় কাৰণে এটাৰ যেতিয়া ডিমান্ড বাঢ়ে আনটোৰ ডিমান্ড কমি যায় এটাৰ যদি প্ৰাইসটো কমি যায় ইটোৰ ডিমান্ড বাঢ়ি যাব এটো অকল চাহ কফিয়ে নহয় ইট ক্যান বি ৰিগাৰ্ডিং any other মানে equally competing goods বা equal demand থকা good মানে হয়তো আমি আপুনি কেতিয়াবা বলে চাহ খালে কেতিয়াবা কফি খালে কিন্তু চাহ কফি is good example other examples also are there so হেবিলাকৰ দাম বাঢ়ি গলে এটো সাবস্টিটিউট টু দাম কমি যায় বা ডিমান্ডটো বাঢ়ি যায় so that is what is called cross elasticity আৰু কেতিয়াবা এটো ইম্প্যাক্ট নকৰে সে মানে ইভেন আপুনি খৰচটো কৰিব লাগিব গাড়ী এখন কিনলে পেট্ৰল ভৰাবই লাগিব সো সাডেনলি গাড়ীৰ দাম বাঢ়িলে পেট্ৰলৰ দামটো বা পেট্ৰলৰ ডিমান্ড কমি নাযায় বা পেট্ৰলৰ দাম বাঢ়িলে গাড়ীৰ ডিমান্ডটো কমি নাযায় because they are in a way complementary okay এতিয়া আমি next topic so formally we have completed the topic মানে যেটো first part of the syllabus of economy national income tare we have covered everything there is nothing left I think you should be able to manage it next topic that again very important topic
It is the fiscal policy বা fiscal system বা ক'ৰবাত আপোনালোকে বাজেট বুলিও পাব। So this is something that we have to do it properly. So fiscal policy মানে কি? প্ৰথম কথা আহিব, what is the definition? How will you define fiscal policy? How will you define fiscal policy? Eta definition আছে how will you define fiscal policy? So কি বুলি বুজিব মানে কোনবাই জানে নেকি ক'ব নেকি আপোনালোকৰ ফালৰ পৰা let me hear it from you. What do you mean by the term fiscal policy? If you have any idea, any previous knowledge. Sir, government spending and revenue policies ক'ত কেনেকে spend কৰিব বা ক'ৰ পৰা revenue generate হ'ব? Purpose to কি? So for the welfare of the society. Welfare, okay. And stabilization of the macroeconomy, that is also one of the factor. কাৰণ আমি কালি সব ডেফিনেশন বিলাক আমি যেতিয়া ডিফাইন কৰোঁ না বস্তুটো কমপ্লিট হ'ব লাগে। যদি আমি অকল ওয়েলফেয়াৰৰ কাৰণেই বুলি কওঁ তেতিয়াহ'লে তো আপুনি সাবসিডিজ বিলাক আনলিমিটেড এমাউন্ট অফ সাবসিডিজ উইল বি জাস্টিফাইড। কালি আমি ক'ব পাৰোঁ যে এক্সপেন্স আমি কৰি আছো, মানুহক টিভি দিছো, ফ্ৰিজ দিছো, কিবা কিবি, এইটো ওয়েলফেয়াৰৰ কাৰণে কৰি আছো, এইটো দ্যাট ইজ জাস্টিফাইড। বাট যদি আমি সেইটো কোৱালিফাই কৰি দিওঁ কৈ পেলাই যে welfare as well as stabilization of the economy, welfare of the society and stabilization of the economy, then that will be a complete definition. Actually note it down. Actually definition to moi UPSC te paisilu, UPSC eta question ote etu define asile, so I think there can be no better definition. The fiscal policy is the use of taxation, public borrowing, and public expenditure by government for purposes of stabilization and development. Through fiscal policy, we should be able to achieve stability. Through fiscal policy, we should be able to achieve development. Development to ami hinan prothomote koise development mane growth plus welfare. So this is how you will define fiscal policy. Are you clear? Next, যদি আমি সুধো যে আমি যদি কোৱেশ্চনটো এনেকে ফ্ৰেম কৰো যে what goals of public policy can be achieved through fiscal policy. Actually মই এটা কথা কওঁ ন, মই মানে মোৰ নিজৰ প্ৰিপাৰেচনটো মানে আটাইতকে মানে এফেক্টিভ ৱে অফ ষ্টাডিং ইজ থ্ৰু প্ৰিপেয়াৰিং কুৱেশ্যনছ। যিটো টপিক পঢ়িছে সেই টপিকটো কুৱেশ্যন আকাৰত লৈ যাব, তেতিয়া আপোনালোকৰ টপিকটোৰ লগত এংগেজমেণ্টটো এক্টিভ হ'ব, প্ৰ'এক্টিভ হ'ব, হা, আৰু ৰিটেনশ্যনো বেছি বেটাৰ হয়। সব বস্তুৱে গোটেই চিলেবাছটোৱে
কুৱেশ্যন ফৰ্মত যদি আপোনালোকে লৈ যায় তেতিয়া বহুত এফেক্টিভ হয়, মানে কামত আহে। বাট এইটো এটা মানে দীঘলীয়া কাম। But whatever small thing you are studying, try to frame questions out of it. So আমি যদি কওঁ যে পাব্লিক পলিচিৰ কোনবিলাক গোল আমি এচিভ কৰিব পাৰো থ্ৰু ফিস্কেল মানে পলিচি, so what will be your answer? So planning. Planning is a public policy goal ne planning is a medium? পাব্লিক পলিচি গোল বুলি ক'লে কি বুজা যায় যে আমাৰ পাব্লিক পলিচি আমি কিয় কৰি আছো, why এইবিলাক ফিস্কেল পলিচি আছে বাদ দিয়ক, গভৰ্ণমেণ্টে কিয় কাম কৰি আছে, what are the public policy goals of the government? মোক কওকচোন 5টা পাব্লিক পলিচি গোল কওক আপোনালোকে। So infrastructure development, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, ওকে, আৰু health, poverty reduction, এমপ্লয়মেণ্ট, ওকে। এইবিলাক বস্তু টিপছত থাকিব লাগে। আৰু আপোনালোকে মানে যিটো অৰ্ডাৰত ক'ব নহয়, এইটো যদি প্ৰিলিম ইণ্টাৰভিউটো সোধে, এইটোতো এটা বেছিক কথা ন, সুধিব পাৰে যে আপোনালোকে গভৰ্ণমেণ্টত আহিব বিচাৰিছে, গভৰ্ণমেণ্টে কি কৰে, হোৱাট আৰ দ্য গোলছ অফ দ্য গভৰ্ণমেণ্ট পলিচি। প্ৰথম কথাটো হৈছে এইবিলাকত প্ৰথম বস্তুটো আহিব কি, পাব্লিক পলিচি থ্ৰু হোৱাট উই আৰ ষ্টাডিং, প্ৰথম আইডিয়াটো গ্ৰোথ। আমাক গ্ৰোথ লাগিব ন, দেট ইজ দ্য ফাৰ্ষ্ট, মানে প্ৰথম গ্ৰোথ আহিলেহে বাকী কথাবিলাক আহিব ন। গ্ৰোথ ইজ দ্য নাম্বাৰ ওৱান থিং, দেন অনলি ইউ কেন থিংক এবাউট ৰিডিষ্ট্ৰিবিউচন। তাৰপিছত ছেকেণ্ডলি আহিব গ্ৰোথটো ইনক্লুচিভ হৈছে নে নাই, চবলে গৈছে নে নাই, সেইটো এটা পাব্লিক পলিচি, যিটো এটা কনচেপ্ট অফ ইকুইটি। ইকুইটি শব্দটোৰ অৰ্থটো বুজি পায়নে? ইকুইটি মানে ইকুৱেলিটি নহয় আকৌ দেই। Do you know the difference between equity and equality? Equity মানে কি? Sir, redistributing according to the needs. We have to differentiate. মানে সবকে সমান দিব নালাগে, based on the state, মানে their existing standard, redistribution should be. Best definition to Aristotle দিছিলে, মানে এটোৰ সে treat equals equally and unequals unequally. Aristotle বৰ ধুনীয়া definition দিছিল equity basically. তেওঁৰ theory এটা আছিল theory of equality, কিন্তু বা theory of justice আছিল এটো, justice বুলি ক'লে according to Aristotle it is treating every মানে equals equally and unequals unequally. So সেইটো প্ৰিন্সিপলে আমি আমাৰ এটা মডাৰ্ন পাৰ্লেন্সত আমি ইকুইটি বুলি কওঁ। Third should be the goal of public policy is about growth, equity, and sustainability. Because growth has to be sustainable. তাৰপিছত আমি বাকি এসপেক্ট বিলাকলৈ আহিব পাৰো, যেনেকে ধৰক এটা ইম্পৰ্টেন্ট আজিকালি গোল হয় জেন্ডাৰ এম্পাৱাৰমেন্ট। পাৱাৰ টু, পাৱাৰ উইথ, পাৱাৰ উইদিন, মেইনছত আহিব দিয়ক। জেন্ডাৰ হেৰিৰ ক্ষেত্ৰত 3টা কথা থাকে। তাৰপিছত ধৰক হেল্থ এণ্ড এডুকেশ্যন, মানে এইটো বেটাৰ টাৰ্ম হ'ব হিউমেন কেপিটেল ফৰ্মেশ্যন। তাৰপিছত আৰু কি গোল হ'ব পাৰে, আমাৰ যিহেতু ইণ্ডিয়া লিভছ ইন ইটস ভিলেজেছ, so obviously promotion of say small scale industries, এটোতো সব পাব্লিক পলিচি এটো থাকেই ন, MSME কথা, small scale industries, promotion of
say agriculture, the chief business of Indian, আটাইতকৈ ডাঙৰ private sector কি আমাৰ agriculture. তাৰপিছত obviously মানে এইকেইটাৰ লগত এইটো আমি যদি ক্লাব কৰিব লাগে rural development বুলি কৈ দিব পাৰো. rural developmentতে এইবিলাক বস্তু পৰিব. তাৰপিছত আমিতো বেছি capital intensive কৰিব নোৱাৰো, আমাৰ labor intensive growth কৰিব লাগিব. In fact 2020 economic survey কৈছিলে যে আমি মানে industries like textile, industries like leather, এইবিলাকত we should focus more because we are a country with surplus labor, so we should engage them. তাৰপিছত ইয়াৰ লগতে ধৰক আৰু এটা হ'ব পাৰে যে export promotion, obviously to earn foreign exchange we need to promote export. That is also a goal of public policy. তাৰপৰা আৰু এইবিলাক থাকিব আপুনি যেনে হেৰিয়ে ক'লে বাসুটিয়ে ক'লে যে social and physical infrastructure development. These are basically the goals of public policy. So মানে এইবিলাক বস্তু টিপছত মানে it should be in your মানে bucket list. আৰু আপোনালোকৰ মেইনছৰ এনসাৰ প্ৰবলেম বিলাক গম পাইছে নে এতিয়া? Because conceptual হেৰিটো ইমান বেছি বা কনসেপ্ট বা পঢ়াটো ইমান কনসলিডেট হৈ নাথাকে, সো এনসাৰ বিলাক যেতিয়া ওলাই তেতিয়া কোনো প্যাটাৰ্ন নাথাকে এনসাৰৰ। মানে এটা যেটো ক্ৰনোলজি মানে প্ৰথম দুটা তিনটা চাৰিটা প্ৰথম ইস্যু কিটা মেইনছটো আপোনালোকে যেতে 10টা পইণ্ট লিখিব তাৰ প্ৰথম তিনটা চাৰিটা পইণ্ট একদম আসল পইণ্ট কিটা একদম দৰকাৰী পইণ্ট কিটা ওপৰত থাকিব লাগিব। এনেকুৱা হ'ব নালাগে এক্সামিনাৰে যে এনসাৰ বিচাৰি আছে আপোনাৰ এনসাৰ। সো এতিয়া নো ডাউট এতিয়া মই কিবা এটা খুদি দিলে আপোনালোকে এটা প্ৰেসাৰ এটাও থাকে বা মানে ৰেসপন্ড কৰোতে দিগদাৰ হয়। এনেকে মোক খুদিলেও মই ফাম্বল কৰিব পাৰো। কিন্তু কথাটো হ'ল কি আপোনালোকৰ প্ৰিপাৰেচনটো সেইটো লেভেল পাবগে লাগিব যে যেতিয়া কিবা এটা খুদা যায় তাৰ আটাইতকৈ ইম্পৰ্টেন্ট কথাটো প্ৰথমতে ক'ব পৰা হ'বগে লাগিব। পাইছে? সো এইবিলাক জেনাৰেল কথা বাট ভেৰি ইম্পৰ্টেন্ট বস্তু যে ফিস্কেল পলিসি পঢ়ি আছো কিহৰ কাৰণে পঢ়ি আছো নাজানো। বাজেট পঢ়ি আছো জাস্ট মানে ৰিসিপ্ট ৰেভিনিউ ৰিসিপ্ট ক্যাপিটাল ৰিসিপ্ট ফিস্কেল ডেফিসিট কৰি আছো, কিন্তু উদ্দেশ্যটো যে এইটো জনাটো বহুত দৰকাৰী। এইবিলাক বস্তুৱে আমাৰ মেইন হেৰি হয় আৰু ক্যাপিটাল হয় আমাৰ পৰীক্ষাৰ কাৰণে যেটো ক্যাপিটাল একুমুলেশন কৰিব লাগে দিস ইজ ইট। সো ফিস্কেল পলিসি কথাটো হেতু সো আমিটো ফিস্কেল পলিসি বুলি ক'লেটো আমি অকল এটো বুলিয়ে জানো। জেনাৰেল বাজেটে হওক বা ইন্টারিম বাজেটে হওক আমিতো বাজেট বুলিয়ে জানো, হয় নাই? বাজেট, what is budget? What do you mean by budget? লিখক। Budget is an annual financial statement. Actually আমাৰ কনস্টিটিউশনত বাজেট শব্দটো আছে নে নাই? নাই স্যার। স্যার না। নাই, এনুয়াল ফাইনান্সিয়াল স্টেটমেন্ট বুলি আছে। কোনটো আৰ্টিকলত আছে? 112। Very good. So constitution doesn't have the mention of the term budget, we have the term annual financial statement. So you can say it is the মানে budget মানে কি হয়, it is an annual financial statement কিহৰ containing estimated এটা estimate এটা important কথা, estimated revenues and
expenditures for the next financial year. এতিয়া যে আমাৰ বাজেট বনাই কোনটো ইয়াৰৰ বাজেট এতিয়া বনাইছে 2024-25 মানে এটুক FY25 বুলিও কয় FY25 যদি থাকে তাৰমানে বুজি পাব it is starting with April 1 2024 to 31st March 2025 ঠিক আছে so it's a statement of your financial receipts and expenditures so it is the primary tool the government uses to implement its fiscal policy. Budget is the tool through which fiscal policy is realized. Okay. Next. Number kiman hobo 6 7 kiman hobo etu 6 sir. 6 the three funds used in budget acha budget ba fiscal policy pohute amar eta intersection hoy between polity and economy amar polity ru kisuman topic yat ahi jay necessarily because again it is something done through legislature so etu ekhini bostu yate ami cover kori lobo paru so what are the three funds that comes to news when we talk about budget we have article 266 which has what is called consolidated fund of India we have article 266 also talks about public account of India and article 267 talks about contingency fund of India ঠিক আছে it talks about contingency fund of India so ইয়াতে কি থাকে consolidated fund কি থাকে all the taxes that the government impose all you can say all incoming taxes tapra jiman loans government raise korise ba kobar pra jodi loan kabak disilu hetu jodi recover korise that comes under the consolidated fund of India it is the sonduk of India all money comes to the consolidated fund of India আর তার লগতে এটা পাবলিক একাউন্টও আছে পাবলিক একাউন্ট ইজ লাইক দা মানে কেনেকুৱা আমাৰ ৰানিং একাউন্ট টাইপ মানে আমাৰ কিছুমান গভৰ্ণমেন্টৰ এনেকুৱা ইনকাম কিছুমানো হয় যিবিলাক ধৰক নট ইন দ্য নেচাৰ অফ মানে ট্যাক্সেশন বাট ইন দ্য নেচাৰ অফ ইনকাম হা সে ফৰ এক্সাম্পল আমাৰ মানে ইনকামও নহয় একচুয়ালি নহয় ইনকাম আইডিয়া ইজ মানে শর্ট টার্মৰ কাৰণে গভৰ্ণমেন্টে তাত থৈছে হয়তো কাবাক লাগিলে দিব পাৰে the government also acts like a bank for many people like small savings fund কিছুমান আছে এইবিলাক যে সুকন্যা সমৃদ্ধি তাৰপৰা এনেকুৱা কিছুমান নেশনাল সেভিংস সার্টিফিকেট এনেকুৱা টাইপ কিছুমান বস্তু আছে ন প্ৰভিডেন্ট ফান্ড এমপ্লয়িজ প্ৰভিডেন্ট ফান্ড এইবিলাক বস্তু গভৰ্ণমেন্টৰ ক'ত আহিব জুডিশিয়াল ডিপোজিট পোস্টেল ডিপোজিট এইবিলাক ক'ত আহিব এইবিলাক আহিব গভৰ্ণমেন্টৰ পাবলিক একাউন্টত ঠিক আছে যিবিলাক প্ৰপাৰ লিগেলি মানে থ্ৰু ল মানে থ্ৰু এক্ট আমি ইনকাম ট্যাক্সৰ এক্ট আছে তাৰপৰা ইনডাইৰেক্ট ট্যাক্সৰ এনেকে জিএসটি এক্ট এইবিলাক আছে সেইবিলাকেদি যিমান পইচা আহিল এইবিলাক কনসলিডেটেড ফান্ডত সোমায় কিন্তু যিবিলাক মানে কাইন্ড অফ মানে এটা গভৰ্ণমেন্টৰ লায়াবিলিটি হয় যেটো দিব লাগিব বাট অলপ সময় কাৰণে গভৰ্ণমেন্টে থৈছে এটোৰ কাৰণে গভৰ্ণমেন্টৰ তাত কি আছে উই হেভ দা পাবলিক একাউন্ট অফ ইণ্ডিয়া ঠিক আছে সো হিয়াৰ দা গভৰ্ণমেন্ট এক্টস লাইক এ বেংকাৰ ওকে মানে ডিপোজিট লৈছে আৰু দিছে ইন্টারেস্ট দিয়ে সেইটো হিচাপত তাৰপিছত থাৰ্ড ফান্ড ইজ কন্টিনজেন্সি ফান্ড অফ ইণ্ডিয়া এগেইন why do we have a contingency fund? Etu bujibole hole consolidated fundor
পৰা পইচা কেনেকে উলিয়াই সেই প্ৰচেছটো বুজিব লাগিব সিম্পল কথা কনসুলেট ফাণ্ডৰ পৰা 1 টকাও আপুনি উইদাউট পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেল উলিয়াব নোৱাৰে হা সো উইদাউট পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেল উলিয়াব নোৱাৰাৰ কাৰণে কি হয় কেতিয়াবা ইমাৰ্জেন্সি সময়ত যদি পাৰ্লিয়ামেণ্ট ইজ নট ইন সেশন হোৱাট উইল বি ডু সো হেনেকুৱা কাৰণে উই হেভ দিস কন্টিনজেন্সি ফাণ্ড অফ ইণ্ডিয়া সো এটো গভৰ্নমেন্টৰ আন্ডাৰত ডাইৰেক্টলি গভৰ্নমেন্টে মানে থ্ৰু একচুয়ালি ফাইনেন্স সেক্ৰেটাৰী যিজন থাকে ফাইনেন্স মিনিষ্ট্ৰীত যিজন আটাইতকৈ ডাঙৰ আইএএছ অফিচাৰ সিনিয়ৰ মোষ্ট আইএএছ অফিচাৰ এজনক ফাইনেন্স সেক্ৰেটাৰী সো সেই সেক্ৰেটাৰী জনে যেতিয়া মানে থ্ৰু হিজ এপ্ৰুভেল পিছত পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেল ল'ব লাগে কিন্তু ইমিডিয়েটলি গভৰ্নমেন্টে ইউজ কৰিব পাৰে এতিয়া আমাৰ কন্টিনজেন্সি ফাণ্ডৰ হেৰিটো কিমান হয় what is the amount that is there in contingency fund of India are you aware 500 crore হয় জানো এটা চেঞ্জ হ'ল মই এইটো কাৰণে সুধিছিলো কোৱেশ্চন Are you updated? It is 30,000 crore. Yes. Updation কৰি থাকিব so prelims ত একবাৰ question directly আহিছে UPSC prelims ত আহিছিলে যে মানে consolidated fund পৰা withdraw কৰিবলৈ who is the authority to authorize option দিছিলে president তাৰপৰা prime minister তাৰপৰা finance minister তাৰপৰা parliament so answer to কি হ'ব parliament Are you clear? Are you comfortable till now? Yes, Now, sir. number 7. Number 7 is, here we will talk about the 3 budget documents. What are the 3 budget documents that are published or mainly তিনিখন ডকুমেন্টে বাজেটত থাকে বাকি বেলেগ কিছুমান আজিকালি তো এখন এক্ট আছে FRBM Act হেতুৰ আন্ডাৰত we are mandated to publish certain other reports along with the budget say medium term fiscal policy কিন্তু বাজেট বুলি ক'লে বা মানে what article 112 defines হেতুৰ বেসিছত যেতিয়া আমি every financial year আজিকালি তো 1st of February তে প্লেস কৰে বাজেটটো আৰু তাৰ পিছত by মানে before 31st March মানে by 3rd week of March গোটে process to complete হৈ যায় so basically তিনটা document budget বুলি ক'লে আমি present কৰো এই তিনটা documentor reference আমাৰ constitutionতে আছে mention কৰা আৰু এটা documentor কথাটো ক'লে এতিয়া already যিখন annual financial statement বাকি দুখন কি হয় ক'ব পাৰিব নেকি Number 1 is the what article 112 talks the every year the president shall lay in front of the house the annual financial statement jot neki mane projected mane receipt and expenditure thakibo mane actually azikali to jo last year or jikhini hol hekiniu dekhabo lage aru revenue side separately agote to railway budget to beleg ke dia azikali mane ekeloge dekhabo lage aru agote planning commission thakar samoyt planned expenditure kuntu non planned expenditure kuntu hetu dekhabo lagisil azikali hetu so article 112 under we put up the or the mane government president e kore aru president cause to be late again eta very important kotha government or sub kam president e kore boli koy constitutional language to henekwa president shall lay ta mane government e lay koribo president order di hadisila because president is the head of the executive so that is how the thing happens you publish or you put up before the parliament a statement of receipt and expenditure
of the last year as well as a projection for the next year. So এটো কোড থাকে হেতু annual financial statement. কিন্তু তাৰ লগতে আৰু তাৰ পিছত আৰু এটা আৰ্টিকল 110 ত আছে কি আছে ক'ব পাৰিব নেকি? মানি বিল স্যার। না মানি বিল আছে কিন্তু বাজেট বুলি ক'লে আমি এই তিনিটাই মানি বিলে হয় মই যে তিনিটা কথা কৈছো মানি বিলে হয় ডিলিং উইথ মনিটাৰী মেটাৰ সো ইয়াতে লোকসভাৰে পাৱাৰ থাকিব ৰাজ্যসভাৰ একো পাৱাৰ নাথাকে কিন্তু 110 also talks about something called finance bill. This is different from the finance bill that we discuss in article 117. 117 or finance bill to on belek. A2 finance bill ki hoy? A2 says it gives the permission to the government to collect taxes. Karan constitution ote ase je parliament has to approve the any proposal for tax proposal to government e anibo je tax bohabo lage কমাব লাগে এটো গভর্নমেন্টে আনিব কিন্তু সেই বস্তুটো it has to be placed in front of the parliament and parliament has to approve it. So কাইলে যদি হেডৰ উপর ভোটিং হয় বেসিক্যালি ট্যাক্সেশনৰ উপর. So all the receipts basically কিটো টাইপত আমি রিসিপ্ট বিলাক গুটাম গভর্নমেন্টে নিজৰ ইনকামটো কোপৰা আনিব হেতু প্ৰপোজালটো একেলগে ক্লাব কৰে কি হয় ফাইনান্স বিলত. That is mentioned in article 110. Okay. Third is কি এটোটো পাৰিব ফাইনান্স বিল থাকে আৰু কি থাকে খৰচটো কৰিবলৈ কি কি লাগে ইনকামটোৰ কথাটো দেখালো ৰিসিপ্টৰ কথাটো দেখালো থ্ৰু ফাইনান্স বিল এক্সপেন্ডিচাৰ Appropriation bill. হা Appropriation bill. appropriation bill very good এটো থাকে আৰ্টিকল 114 ত appropriation bill এটো ফুললি লিখিব দে আপোনালোকে এনেকে লিখি থব APPROPRATION appropriation. So what is it? It is basically a to obtain the parliament's permission to spend money out of consolidated fund of India. 266 তে আছে আমাৰ consolidated fund of India. আমি তো কৈছো যে 1 টকা খৰচ কৰিবলৈ parliamentary approval লাগিব. So through a passing of appropriation bill আমাৰ হেৰি হয় আমি পইচা খৰচ কৰিব পাৰো আৰু আপোনালোকে জানে নে আমি যে গভৰ্নমেন্টে যে পইচা খৰচ কৰে there are two types of expenditure that is incurred by government. One is called charged expenditure and one is called made expenditure. Charged and made are the difference to key. যিখিনি charged expenditure হয় সেইবিলাকত বাজেট এবিলাক নন ভোটেবল হয় পাৰ্লিয়ামেন্টত ভোটিং নহয় হেতুৰ কাৰণে হেতু অটোমেটিক এপ্ৰুভেল হৈছে বুলি দেখায় সো কোনবিলাক বস্তু চাৰ্জ হ'ব পাৰে জেনাৰেলি ধৰক গভৰ্নমেন্ট অফ ইন্ডিয়া কোবাৰ পৰা লোন লৈ থৈছে তাত যেটো ইন্টাৰেষ্ট দিব লাগিব হেতুৰ ওপৰত আৰু ভোটিং বা ডিসকাশন হ'ব পাৰে অকমান কিবা কথা লৈ পেলাই কিন্তু ভোটিং নহয় কাৰণ যেটো ইন্টাৰেষ্ট দিব লাগে দিবই লাগিব কিন্তু আৰু তেনেকে ধৰক আপোনাৰ কিছুমান কনস্টিটিউশনাল পোষ্ট আছে সে সুপ্ৰিম কোৰ্টৰ জাজ হাই কোৰ্টৰ জাজ তেওঁলোকৰ স্যালাৰি এবিলাকত কোনো ডিসকাশন বা ভোটিং নহয় যেটো দৰমহাটো দিবই লাগিব UPSC হেৰি বা CAC এবিলাক লৈ পেলাই যিবিলাক এনেকুৱা কিছুমান পোষ্ট আছে যিবিলাকৰ salaries are charged upon the consolidated fund of India. Charged শব্দটো দেখিলে এটো গম পাব যে non votable they are approved automatically in the parliament. Charged শব্দটোৰ অৰ্থটো automatic approval, whereas made যদি থাকে expenditure made from the consolidated fund of India তার this is discussed and voted. আপোনালোকে কাইলে গভৰ্নমেন্ট অফ ইন্ডিয়া যদি চাকৰি পাই যায় আইএসও হয় তেতিয়াও আপোনালোকৰ স্যালাৰি উইল বি ভোটেড চাৰ্জড হৈ নাথাকে এটো বহুত বেছি ওপৰৰ পোষ্ট পাই গলে বেলেগ কথা সো ইওর such expenditures সেবিলাকটো এক্সপেন্ডিচাৰে হয় ন so those are charged under consolidated fund of India. So এইবিলাক finance bill appropriation bill these are money bill ঠিক আছে আচ্ছা এতিয়া আমাক হেৰিয়ে ক'লে এই নাম কি ভাস্বতীয়ে ক'লে মানি বিলৰ কথাটো আমাৰ পাৰ্লিয়ামেন্টত
তিনটা টাইপৰ বিল আছে মেইনলি অৰ্ডিনাৰী বিল মানি বিল আৰু কি বিল থাৰ্ডটো Financial. Amendment bill. কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল সো অৰ্ডিনাৰী বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলত ৰাজ্যসভাৰ পাৱাৰটো ইকুৱেল থাকে হা অৰ্ডিনাৰী বিলতো ৰাজ্যসভাৰ এপ্ৰুভেল লাগে প্ৰপাৰ ভোটিং হয় বাট মানি বিলৰ ডিষ্টিংচনটো কি যে মানি বিল এনেকুৱা টাইপৰ বিল হয় য'ত ৰাজ্যসভাৰ পাৱাৰ ইজ লিমিটেড ৰাজ্যসভাত জাষ্ট 14 days কাৰণে ডিসকাশন হ'ব পাৰে তাৰ পিছত the bill will proceed to Lok Sabha assuming that Rajya Sabha has passed the bill I hope এই বেসিক ডিফারেন্স খিনি আপোনালোকে ক'বাত শুনিছে বা নাই শুনা যদি আমি পলিটিক পঢ়িম বাৰু পটাপট এই মানে বাজেটৰ ক্ষেত্ৰত লোক সভা is the driving force okay because it is a money bill ডিসকাশন হয় হ'ব পাৰে বাট ভোটিং নহয় ৰাজ্যসভাত মানি বিল এইবিলাক লৈ পেলাই ঠিক আছে আচ্ছা এইখিনি নেক্সট যেটো টপিক হ'ব আমাৰ বাজেট পাসিং লৈ পেলাই এটো এটা আমি কিমানটা হলো 7 নম্বৰ 8 নম্বৰলে বাজেট তাৰ আগতে আমি এটা বস্তু চাওঁ এখন টেবল আপোনালোকে এখন টেবল লিখি ল'ব এতিয়া ফটো ফটো মাৰি লওক মই একদম দেখাটো ভাল হোৱা নাই যেটো আমাৰ বাজেট বুলি কয় এটো দুটা ভাগত ভগোৱা থাকে এটা ৰেভিনিউ সাইড এটা ৰেভিনিউ বাজেট এটা ক্যাপিটাল বাজেট ঠিক আছে so revenue budget is basically about those receipts and expenditure which are of temporary nature মানে কি মানে সে 1 year or less than 1 year or basis or যিবিলাক খৰচ বা ইনকাম আৰু capital to it is long term capital budget ইয়াতেও রিসিপ্ট সাইড এটা থাকিব ইয়াতো রিসিপ্ট সাইড এটা থাকিব ইয়াতো এটা এক্সপেন্ডিচাৰ সাইড থাকিব ইয়াতো এটা এক্সপেন্ডিচাৰ সাইড থাকিব আমাৰ প্ৰবলেমেটিক এৰিয়াটো ৰেভিনিউ বাজেটটো ইণ্ডিয়াৰ কাৰণে কি হয় ৰেভিনিউ ৰিসিপ্ট যেটো হয় এটো মেইনলি উই আৰ টকিং এইবিলাকৰ আমি ডিটেইলছত যাম চিন্তা নকৰিব দেই ট্যাক্স আৰু নন ট্যাক্স ৰেভিনিউ থাকে ট্যাক্স আৰু নন ট্যাক্স ৰেভিনিউ কি টাইপৰ ট্যাক্স ৰেভিনিউ টু প্ৰাইমেৰিলি ডাইৰেক্ট ট্যাক্স লাইক ডাইৰেক্ট ট্যাক্সৰ টাইপ কেনেকুৱা ইনকাম ট্যাক্স এটা ডাইৰেক্ট ট্যাক্স হয় কৰ্পোৰেট ট্যাক্স ইজ এ ডাইৰেক্ট ট্যাক্স সিকিউৰিটিজ ট্ৰানজাকশন ট্যাক্স আপুনি যদি শেয়াৰ মাৰ্কেটত সিকিউৰিটি কিনা বেচা কৰে হেতুৰো ট্যাক্সটো ডাইৰেক্ট ট্যাক্স হিচাপে আচ্ছা ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্সৰ মাজত ডিস্টিংশনটো আপোনালোকে জানে নে what is the difference between a tax মানে direct tax and an indirect tax Sir, burden of taxation. দুটা টার্ম আছে ইনসিডেন্স অফ ট্যাক্স আৰু বার্ডেন অফ ট্যাক্স এই দুইটা বস্তু এটা মানুহৰ তাতে পৰে ইন ডাইৰেক্ট ট্যাক্স ডাইৰেক্টত এটা মানুহৰ তাতে যাৰ তাত ট্যাক্সটো পৰিছে পে কৰাৰ বাৰ্ডেনটো তাৰে কিন্তু ইনডাইৰেক্ট ট্যাক্সত বাৰ্ডেনটো ট্ৰান্সফাৰ হ'ব পাৰে কাৰণ জিএসটি দোকান এখন গল বস্তু এটা কিনিলে ইনডাইৰেক্ট ট্যাক্স হেতুটো দোকানীৰ তাত ইনসিডেন্ট হল কিন্তু বাৰ্ডেনটো আপোনালে শিফট কৰি দিলে ন so this is the basic difference between direct tax and indirect tax বাৰ্ডেন বা কয় বা ইম্প্যাক্টটো কয় কিছুমান কিতাপত ইম্প্যাক্ট অফ ট্যাক্স বুলিও কয় ঠিক আছে আহিম এইবিলাক কথা লৈ আহিম আমি so receipt or ক্ষেত্ৰত we have tax direct tax indirect tax like GST excise on petrol or ক্ষেত্ৰত to excise duty is separate from GST excise মানে কি জানানে what is excise tax excise কৈ থাকে যে আপোনালোকৰ কোনবা ইনস্পেক্টৰ অফ এক্সাইজও হোৱা হৈছে what is excise নাজানাটো একো বেয়া কথা নহয় কোনবাই জানে যদি কক
It is a tax on manufacturing. কিবা এটা বস্তু ম্যানুফ্যাকচাৰ হ'ল সেইটো ম্যানুফ্যাকচাৰিং হোৱাৰ পিছত যেটো ট্যাক্স লাগে সেল হোৱাৰ কথা নহয় বস্তুটা ম্যানুফ্যাকচাৰ হৈছে কাৰণে তাৰ ওপৰত যেটো ট্যাক্স লাগিব so it is a kind of a factory gate বা farm gate tax হা সেই বস্তুটো যেতিয়া বেছ খাই তেতিয়া আকৌ তাৰ ওপৰত সেল ট্যাক্স লাগে যেটো VAT বুলিও কয় ভ্যালু এডেড ট্যাক্স বুলিও কয় so excise is a tax on manufacturing of goods সার্ভিসেসৰ ওপৰত এক্সাইজ লাগে নেকি ৰেন্ডমলি সুধিছো সার্ভিসৰ ওপৰত এক্সাইজ লাগে না নালাগে নালাগে because service is generated and consumed at the same time whereas a good is generated at different time and consumed at different time yeah saklen কি আছিল Sir, আমি excise বুলি যেতিয়া কওঁ মানে as a tax on manufacturing, এইটোৱে প্ৰত্যেকটো commodity cover কৰে নে? প্ৰত্যেকটো good Yes, sir. any manufactured good again yet important কথা কি raw material টা হেৰি নহয় কিন্তু দেই basic raw material ৰ ওপৰত excise নহয় যেটো মানে extraction হে হয় Okay, sir. extraction হোৱাটোত হেতুত excise নহয় Basically from our clothes to high-end products. যিখিনিত য'ত আমাৰ মানে আমাৰ means of production use হৈ পেলাই যেটো economic activity of production যেটো basic economic activity যেটো ন productionৰ হয় এই processটোত মানে যেতিয়া যাব তাৰ পিছত যেতিয়া বস্তুটা ফৰ্ম হ'ব এটোৰ ওপৰত excise duty লাগে Okay, sir. Thank you, sir. তাৰ পিছত কিছু নন ট্যাক্স ৰেভিনিউ থাকে যেনেকে ধৰক আপোনালোকে কোনবাই পঢ়িছে চাগে ইন্ডিয়া ইয়াৰ বুক শুনিছে নাই এইবিলাক কিতাপ বা স্ট্যাম্প গভর্নমেন্টে হেৰি কৰে বেছে যোজনা ম্যাগাজিন হেগনো গভর্নমেন্টৰ হয় এইবিলাকৰ পইচা ক'ত যাব নন ট্যাক্স ৰেভিনিউ ঠিক আছে তাৰ পিছত ধৰক গভর্নমেন্টৰ কোম্পানী আছে গভর্নমেন্টৰ পাবলিক আন্ডাৰটেকিং আছে সেইবিলাকে প্ৰফিট কৰিছে হা সেইবিলাকৰ ডিভিডেন্ড দিছে হা ডিভিডেন্ড দিয়াটোতো কোম্পানী গভর্নমেন্ট কোম্পানীজ যিবিলাক ওএনজিসি অইল এইবিলাকৰ ডিভিডেন্ডটো গভর্নমেন্টে পায় ন আরবিআই পৰাও ডিভিডেন্ড পায় ইনফ্যাক্ট আপোনালোকে নিজে শুনিছিলে নাই আরবিআই একদম হাইয়েস্ট ডিভিডেন্ড দিছিল মাজতে গভর্নমেন্টক ফোর্সফুলি লৈছিল নেকি নাজানো আৰু কিন্তু বহুত ডিভিডেন্ড দিছিল আরবিআই মাজতে 15,000 কোটি নে কিবা হেনেকুৱা কিবা এটা দিছিল বহুত ডাঙৰ এমাউন্ট এটা দিছিল সো হেতু নন ট্যাক্স ৰেভিনিউ হ'ব তাৰ পিছত ধৰক আপুনি লোন দিলে কাবাক কোনবা এন্টিটিক বা কোনবা ষ্টেটক দিলে আৰু হেতুৰ পৰা আপুনি ইন্টাৰেষ্টটো যেটো পাইছে ইন্টাৰেষ্টটো ৰেগুলাৰ পেমেন্ট ন সো হেতুটো মানে শৰ্ট টার্ম ৰেভিনিউতে ধৰে হেতু শর্ট টার্ম রিসিটতে ধরে ইন্টারেস্ট রিসিভ আৰু সাপোজ কোৱা পৰা আপুনি গ্ৰান্টস পাইছে সো মানে এটো গ্ৰান্টস জেনাৰেলি তো আপোনাক ইন্ডিয়াৰ ভিতৰত ইউনিয়ন এটো আমি ইউনিয়ন বাজেটৰ কথা কৈ আছো দেই সো গভর্নমেন্ট অফ ইন্ডিয়া তো কোনো স্টেটে গ্ৰান্ট নিদিয়ে এটো উই আর টকিং অ্যাবাউট ডোনেশন ফ্রম এনি এক্সটার্নাল সোর্স কোনবা বলে ইমানুৱেল মেক্ৰনে আহি পেলাই অলপ পইচা দি থৈ গ'ল এটো ক'ত আহিব এটো নন ট্যাক্স ৰেভিনিউ আহিব আর ইউ ক্লিয়ার এখিনলৈকে রিসিপ্ট পার্টটো ক্লিয়ার হল না কথাটো Yes, sir. তাৰ পিছত আহিলে আমাৰ এক্সপেন্ডিচাৰ পাৰ্টটো এক্সপেন্ডিচাৰ আটাইতকৈ মানে প্ৰবলেমেটিক এৰিয়া এক্সপেন্ডিচাৰ ৰেভিনিউ এক্সপেন্ডিচাৰ কাৰণ কিয় ইন্টাৰেষ্ট পেইড মই আজি যে এটা বস্তু শেয়াৰ কৰিছিলো আপোনালোক where rupee comes from where rupee goes to চাইছে না হেতু এটো এবাৰ বাজেটৰ আছিল ইন্টাৰিম বাজেটৰ এই তাতে ইন্টাৰেষ্ট পেমেন্ট ইজ ভেৰি হাই এটো ওয়ান অফ দা হাইয়েস্ট অফ এক্সপেন্সেস তাৰপিছত গ্ৰান্টস গিভেন এই সিমিলারলি আমি কোনবা এজেন্সিক বা কোনবা স্টেটক গ্ৰান্টস দিলো অসমক দিলে বলে ইউনিয়ন গভর্নমেন্টে এটো কোবৰা আহিব গ্ৰান্টস মানে লোন নহয় আকৌ দেই গ্ৰান্ট এন্ড লোন ইজ ডিফারেন্ট গ্ৰান্টস ইজ লাইক এ ডোনেশন ওকে গ্ৰান্ট দিছো তাৰ পিছত আটাইতকৈ প্ৰবলেমেটিক এৰিয়া সাবসিডি ৰেভিনিউ এক্সপেন্ডিচাৰৰ আটাইতকৈ প্ৰবলেমেটিক এৰিয়া ইজ সাবসিডি যে you know what subsidy is when you are supporting some welfare activities some
মেৰিট গুডছ কিছুমান টাইপছ অফ গুডত আৰু এটা মই ক'বলৈ পাহৰি থাকিলো মেৰিট গুড থাকে ডিমেৰিট গুডো থাকে মেৰিট গুড মানে হেল্থ এডুকেশ্যন এইবিলাক মেৰিট গুডত পৰে যিবিলাক প্ৰমোট কৰিলে ইউ উইল গেট গুড থিংছ এণ্ড যিবিলাক নন মেৰিট গুড থাকে নন মেৰিট গুডত হেৰি হয় হাৰ্মফুল যিবিলাক ইম্পেক্ট চিগাৰেট টিগাৰেট এইবিলাকত ডিমেৰিট গুডছ থাকে সেইবিলাকত আমি হেৰি কৰিব লাগে টেক্স বঢ়াব লাগে বা বঢ়াও আছে so subsidy again another revenue expenditure তাৰপিছত ডিফেন্স হিউজ revenue expenditure বহুতে কেতিয়াবা প্ৰিলিমছৰ এইটো পেট কুৱেশ্যন হয় যে which of the following comes under revenue expenditure ডিফেন্সটো যেনিবা আপোনাৰ বেলেগত দি দিলে আৰু ভাবিছে ডিফেন্সটো কেপিটেল এক্সপেণ্ডিচাৰ বইমান বন্দুক বাৰুদ কিনি থাকো নহয় ডিফেন্স ইজ revenue expenditure এটা মনত ৰাখিব salaries and pensions বহুত ডাঙৰ এক্সপেন্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়া again comes under revenue expenditure so this is the revenue budget তাৰপিছত আহিলে আপোনাৰ capital budgetটো same মানে long term again here we have to think that long term government কিমান receipt or expenditure কাম কৰি আছে we have receipt and we have expenditure so গভৰ্ণমেণ্টৰ ডেট থাকে গভৰ্ণমেণ্টৰ ধাৰ থাকে ধাৰ both internal থাকে I মানে internal E মানে external আমাৰ within the country আমি ল'ব পাৰো বাহিৰৰ পৰাও ল'ব পাৰো আচ্ছা again this is a question from my side Indiaৰ internal debt বেছি না external debt বেছি external debt বেছি কিন্তু এতিয়া স্যাৰ ইন্টাৰনেলটো ৰেশিও বঢ়াই দিছে এনে ৰাফলি গেছ কৰকচোন যদি say for example Indiaৰ total debt যদি internal আৰু external মিলি 75 হয় মই ৰাফলি কৈছো internal কিমান হ'ব external কিমান হ'ব এটা অনুমান কৰকচোন 30-70 আৰু বেলেগ কোনোবা 70 internal মানে ন নহয় স্যাৰ এক্সটাৰ্নেল 70 মানে এক্সটাৰ্নেলটো বেছি তাৰমানে এক্সটাৰ্নেল মানে we are talking about foreign IMF World Bank foreign country foreign capital markets এইবিলাকৰ কথা কৈ আছো ন so exactly মোৰ নাম্বাৰটো মনত নাই but recently newsত এটা আছিল যে আমাৰ macro economic indicators আমাৰ macro economy টো strong বুলি সেইকাৰণে কৈছিলে because external debt টো আমাৰ কম but internal debt টো high I yes cannot exactly remember the number that is the point I wanted to emphasize and you should focus on it because আমাৰ মানে আমি যদি ৰেশিও চাওঁ it will be মানে 95:5 আমাৰ একচুৱেল ফিগাৰটো মই এবাৰ চাইছিলো 75 LCR হয় আমাৰ টোটেল ডেট লাখ ক্ৰোৰ তাৰে 70 নে 69 নে ইন্টাৰনেল হয় হাৰ্ডলি 5 আমাৰ এক্সপোজাৰ বহুত কম এক্সটাৰ্নেল ডেটত আমি ম্যাক্সিমাম হেতু কাৰণে আমাৰ ইমান ইম্প্যাক্টটো নকৰে বাহিৰৰ গণ্ডগোল বিলাকে ইমান বেছি because our exposure to external debt is very low very low again I will cite Raghuram Rajan তেওঁ কৈছিল এইটো কথা যে আমাৰ এক্সপোজাৰটো ইমান থাকিব নালাগে এক্সটাৰ্নেলৰ লগত আটাইতকৈ ডাঙৰ চ্যালেঞ্জ কি হ'ব পাৰে আমাৰ যদি বহুত বেছি এক্সটাৰ্নেল ডেট থাকে কি হ'ব পাৰে বা what is the greatest risk of having external debt স্যাৰ আমাৰ ফৰেক্স ৰিজাৰ্ভ মানে কমি যাব ফৰেক্স ৰিজাৰ্ভ কমি যাব হয় হেতুত হয় আমি হেতু দি ৰিপেমেন্ট কৰিব লাগিল কিন্তু still হেতুটো হয়তো এটা আমাৰ আমি হেতুত কন্ট্ৰোল কৰিব পাৰো কিন্তু তাতকেও অকমান বেসিক লেভেলত ভাবকচোন যে আমাৰ যদি এক্সটাৰ্নেল ডেট বেছি থাকে what can be the greatest risk
credit ratings hampered. That can be a consequence because আমাৰ debt বেছি থাকে মানে আমাৰ রিপেমেন্টৰ হেইটো কমি যাব হেতুটো হয় কিন্তু আমাৰ স্টেবিলিটিৰ কাৰণে বা আমাৰ মানে ইকোনমিক সাস্টেইনেবিলিটিৰ কাৰণে remember we talked about sustainability as a goal of public policy so sustainability karone threat hobo para eta issue ase যদি external debt বেছি হয় can you identify that issue and eta hint dim ami already পঢ়িছো etu issue to So inflation নহয় স্যাৰ এই যোনটো ৰিসেশনলে বহুত প্ৰন হৈ যাব হেতু নেকি স্যাৰ গ্লোবাল মাৰ্কেটৰ লগত লিংকিংটো কাৰণে নহয় কারেন্সি ডিস্টেবিলাইজেশন হ'ব পাৰে because external debt to foreign currency তে থাকিব ন and হেতুটো আমাৰ কন্ট্ৰোল নাথাকে এটা কারেন্সি হেইটো কিমান হ'ব পাৰে ভ্যালুয়েশনটো কিমান হ'ব পাৰে সো কাইলে যদি হঠাৎ বুলে আমাৰ 80 ৰ পৰা বুলে 120 হৈ গল ডলাৰ টু রুপি ৰেশিওটো আমাৰ ডেট কিমান বেছি হৈ যাব Well, currency risk is very high if you are having external risk, মানে external loans. হেতু কাৰণে I think এতিয়া হেতু নিউজত নাই আজি পৰা 5-6 বছৰ আগতে আছিলে Did you hear something called masala bond? হয় স্যার শুনিছিলো মছলা বন্ধ মাসালা বন্ডটো এটোৰ ওপৰতে ৰিলেটেড যে এক্সটাৰ্নেল মানে এটো কোম্পানিজ বিলাকৰ কাৰণে আছিলে যে কোনবা কোম্পানিয়ে যদি বাহিৰত মানি ৰেজ কৰিব বিচাৰে আৰু যেতিয়া আমি ইন্ডিয়াৰ এক্সটাৰ্নেল ডেট বুলি কওঁ এটো অকল গভৰ্নমেন্টৰ ডেটে নুবুজায় এটো আমাৰ কোম্পানি সব every entity in India exposure to foreign মানে হেৰি assets or foreign money so masala bondot কি হয় basically rupee denominated bondot কৰে যাতে কারেন্সি রিস্কটো না থাকে মানে এটা সময়ত মানে বস্তুটো কি হয় এই কারেন্সি রিস্কটো আমি কিনি লও বেলেগ এটা থার্ড পার্টি থ্ৰু দি কোনোবাই মানে কারেন্সি রিস্কটো বেলেগে আমাৰ হৈ লয় আমি মাসালা বন্ড হিচাপে লৈ পেলাই আমি পইচাটো আমি ঠিকই পাও কিন্তু তেওঁলোকক আমি ডিউতে ৰিপেমেন্ট কৰোতে রুপি টার্মসতে ৰিপেমেন্ট কৰিম হেনেকুৱা টাইপকে আমি কৰো সো বহুত কান্ট্ৰিয়ে কৰে এটো ইন্ডিয়া বুলি নহয় চাইনাৰো আছে হেনেকুৱা পারপাস টু হেতুৱে যে ডোমেস্টিক কারেন্সি ডেনোমিনেটেড বন্ডত যদি আমি বাহিৰৰ পৰা মার্কেট পয়সা লব পাৰো তেতিয়ালে আমাৰ সেই কারেন্সি রিস্কটো নাথাকে সো the biggest threat to this মানে external debt থাকাৰ biggest threat to কি কারেন্সি রিস্ক তো কালি আমি পঢ়িছিলো ন মানে যেটো এক্সচেঞ্জ ৰেট ষ্টেবিলাইজেশনৰ ক্ষেত্ৰত বুজি পাইছ না কথাটো Can you get it? হয় স্যার বুজিছো yes sir So eto next is eto debt আৰু তাৰপিছত কিছু নন ডেট ক্যাপিটাল ৰিসিপ্ট তো থাকে কিছুমান নন ডেট ৰিসিপ্ট মানে কি যেটো মানে ধাৰ নাথাকা যেনেকে আমি কোৱাত লোন দিছিলো লোনটো পাই গলো মনত ৰাখিব ইয়াত লোনৰ ইন্টাৰেষ্টটো ইয়াত যে পালো কোৱাত আছিল নহয় লোনৰ কথাটো এই ইন্টারেস্ট রিসিভ এটো যে এটো রিসিপ্টটো অকল ইন্টারেস্টৰ পাৰ্টটো হেতু ৰেভিনিউত আহিব কিন্তু যদি লোনৰ গুটে ক্যাপিটাল এমাউন্টটো ৰিকভাৰ হৈছে এটো মানে we are referring to capital that amount is recovered that will come under non debt creating capital receipt এটো তো সাস্টেইনেবল হয় ভাল আৰু another very important capital receipt source is disinvestment গভৰ্নমেন্টে যেতিয়া নিজৰ owned entities বিলাকৰ পৰা নিজৰ শেয়াৰ বা নিজৰ ওনাৰশিপ অথৰাই দিয়ে হেতুৰ পৰা তো ৰিটাৰ্ন এটা পাব ন পইচা পাব so that will come under capital receipts এটা এক্সপেন্ডিচাৰ সাইডত চাও খৰচ কেনেকুৱা হ'ব পাৰে ক্যাপিটাল টার্মছত এটাটো আমি যিবিলাক লোনস দিউ লোনস দিয়াটো that is an expense
ষ্টেট গভৰ্ণমেণ্টক দিছো বা কিবা বেলেগ এণ্টিটিক দিছো, that is an expense. তাৰপিছত আমি কিছুমান কেপিটেল গুডছ ক্ৰিয়েট কৰিছো, যেনেকে ৰাস্তা চাস্তা বনাইছো, ডাঙৰ ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট কৰিছো, সেইবিলাক আমাৰ কেপিটেল হেৰিয়ত আহিব, কেপিটেল এক্সপেণ্ডিচাৰত আহিব। তাৰপিছত ছাপোজ আমি কিবা প্ৰজেক্টত ইনভেষ্ট কৰিছো বা মাৰ্কেটত ইনভেষ্ট কৰিছো বা এনি সৰ্ট অফ ইনভেষ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি কৰিছে, that will come under capital expenditure. And again, repayment of loan principal, that will come under capital expenditure. So this is মানে আমাৰ যেটো আপোনালোকে annual financial statement টো দেখা পাব, কিন্তু আমাৰ মানে এখন proper appropriation account কিতাপ এখন উলাই, ফাইনেন্স একাউন্টৰ কিতাপ এখন উলাই, আৰু এই কনসলিডেটেডও থাকে এইবিলাক বস্তু। সো তাত এই বস্তুটো পুৰা ডিটেইলত এইবিলাক একদম প্ৰত্যেকটো হেডত কিমান আছে, এইটোত মেইন ফ্ৰেমৱৰ্ক এইটোতে গোটেই খেলটো হয় মানে। This is what budget is. Loan principal payment is part of your capital expenditure. এখিনিলৈকে are you clear? কিবা আছে নেকি ক'বলৈ, বুজিবলৈ? আছে নাই? We can move on to the next topic. Okay. Now, topic number 8. Budget. Keta stage of pass her. How many stages are there in passage of the union budget? There are 6 stages of budget. Stage kita prothom stage to hoy presentation of budget. Budget to just present hobo. Dukohobat budget to present korile. Presentation of budget. Tar pisot second stage of hobo general discussion. General discussion of specific clause by clause, like amuk department iman paisa bicharise ebilak nohoy, as a whole overall eta economy report general discussion ta kori. But budget or আটাইতকৈ important কামটো ক'ত হয় জানে? পাৰ্লিয়ামেন্টৰ বাহিৰত। ক'ত হয় বাৰু কওকচোন? The parliamentary standing committees under. Yes. Hey, standing committee নামটো কি? Departmentally related standing committee, DRSC বুলি কৈছে। So ইয়াৰ পিছত কি হয় জানে? Parliament goes on recess হোৱা বুলি কয়। তে সেই পিৰিয়ডটোত প্ৰত্যেকটো ডিমান্ড, বাজেটটো যেতিয়া প্ৰথমতে কি ফৰ্মত থাকে, আমি যেতিয়া আপোনালোকে বিভিন্ন ডিপাৰ্টমেণ্টত চাকৰি কৰিব, বাজেটৰ আগে আগে বা বছৰটোৰ জুন জুলাই মানৰ পৰাই আমি ডিমান্ড প্লেস কৰো, ডিমান্ড ফৰ গ্ৰান্ট। যেতিয়া এটো ডিমান্ডটোত ভোট হৈ যাব, পাস হৈ যাব, তেতিয়া এটো গ্ৰান্ট হৈ যাব, বা মানে হেৰিটো পইচাটো sanction হ'ব। So third stage is scrutiny by departmental committee, departmentally related standing committees. There are 24 numbers of DRSCs in India. So bista ase. So it covers all departments basically. So প্ৰত্যেকটো মানে ডিমান্ডৰ ওপৰত এনালাইসিস হ'ব। Actually again মানে improper or lack of proper functioning of this is one of the challenges of Indian democracy. Our committee system is not functioning properly. But it is playing such a vital role in whole scheme of things, because parliament is unwieldy, na? It is so big and you don't have the expertise to discuss on minute details. So to expect the parliament to pass such a huge document is something not practical. তাৰপিছত ডিপাৰ্টমেন্টাল ষ্টেণ্ডিং কমিটিয়ে নিজৰ ৰেকমেণ্ডেশনছ বিলাক দিয়াৰ পিছত মনত ৰাখিবলগীয়া কথা কি জানে?
ডিপাৰ্টমেণ্টেল কমিটিয়ে পইচা যদি আপুনি বোলে 1 লাখ বিচাৰিছে সেইটো কমাব বঢ়াব নোৱাৰে, জাষ্ট ৰেকমেণ্ড কৰিব, দে উইল ৰেকমেণ্ড কি নহয় এইটো ঠিকে আছে বা এইটো বেছি আছে কম হৈছে। আল্টিমেট কমোৱা বঢ়োৱা পাৱাৰটো থাকিব কাৰ? পাৰ্লিয়ামেণ্টৰ। So after the recommendations of DRSCs is placed in parliament again, now what will happen is there will be voting, vote on demand for grants. Voting হ'ব এটোৰ ওপৰত। So এটো লোকসভাতে হ'ব, মনত ৰাখিবলগীয়া কথাটো কি এটো লোকসভাত হ'ব because it is a money bill. Rajya Sabha will have no substantial role to play. তাতে কেইটামান আমাৰ পাৰ্লিয়ামেণ্ট চেপ্টাৰটোত পঢ়িলে বা পাৰ্লিয়ামেণ্টত আমাৰ কিছুমান ডিভাইচেছ আছে বাজেট ৰিলেটেড যিবিলাক জেনাৰেলি কেতিয়াও পাছ নহয়, যে কাট মোশনছ বুলি কয়। হেভ ইউ হাৰ্ড এবাউট দ্য টাৰ্ম কাট মোশনছ? কাট মোশন শব্দটো শুনিছেনে? এইটো বাজেটৰ লগতে ৰিলেটেড বস্তু। ইকনমি কাট, টোকেন কাট, শুনিছে নাই? হৈছে। So what is it? It is basically a মানে proposal for motion to মানে proposal টাহে দিয়ে যে proposal for change in allocation or change in policy something. Generally কেতিয়াও পাস নহয় because বাজেটটো কোনে আনে? গভর্নমেন্টে আনে। So গভর্নমেন্টে তো এটা ফাইনালিটিৰ বেসিছত আনে ন। So আৰু গভর্নমেন্ট এই পার্লিয়ামেন্টত মেজরিটিত থাকে, লোকসভাত মেজরিটিত থাকে। So generally cut motions never get passed, but they are a form of expression of dissent in a way. আৰু এটা টাৰ্ম আমি বাজেটৰ সময়ত শুনো, guillotine. Have you heard this term, guillotine? Yes, sir. ক'ত শুনিছে আগতে? Sir, অকল এইটো টার্ম নে গুলেটিন মানে কি হয় পাইছে নে ক'ত? ফ্ৰেঞ্চ ৰিভলিউচনৰ টাইমত Yes. এইটো যিটো কি আছিলে পনিছ কৰিবলৈ এটা ইউজ কৰে। মানে কিতাপ চিতাপ পঢ়ে নেকি নে চিনেমা টিনেমা চাই দেখিছে নেকি? এখন পঢ়িছিলো আৰু চিনেমাটোও দেখো। দেখিছে ন? এইটো জেকবিনছ বিলাকৰ সময়ত যিটো Yes. টেৰাৰ এৰা এজ অফ টেৰাৰ বুলি কৈছিলে ন নেপোলিয়ন আহাৰ সময়ত, এইটো এটা ইনষ্ট্ৰুমেণ্ট এটা মানে মানুহক মাৰাৰ কাৰণে, মানে পানিচমেণ্ট দিয়াৰ কাৰণে। চ' গিলটিন কাট মানে কি বাজেটৰ ক্ষেত্ৰত, যে যেতিয়া আমি ভোট কৰো উইদাউট ইভেন ডিছকাশ্যন অন হোৱাট ইজ দেয়াৰ, মানে কি হয় জেনেৰেলি এনেকুৱাই হয়, যদি 100টা আছে ন 3টা 4টাত হেৰি কৰি বাকী কেইটা একেলগে প্লেচ কৰি পাছ কৰি দিওঁ। চ' মানে আমাৰ আপোনালোকে শুনিছে না এটা NGO আছে PRS লেজিসলেটিভ ৰিচাৰ্চ বুলি। PRS তেওঁলোকৰ ৱেবছাইটত কেতিয়াবা চাব গম পাব কিছুমান ৰিপৰ্ট ওলাই পাৰ্লিয়ামেণ্টাৰী ফাংচনিঙৰ ওপৰত। হাৰ্ডলি আমাৰ ডিছকাশ্যনছ হয় পইণ্টছ হেৰিবিলাকত, ডিমাণ্ড বিলাকৰ ওপৰত। লাষ্টত চব মানে একেলগে পাছ কৰি দিয়ে চব। Okay, so this is the fourth stage of budget. আমি কলো 6টা আছে। So 5 নম্বৰ আৰু 6 নম্বৰটো কি হ'ব? ডিমাণ্ডত হৈ গ'ল। তাৰপিছত আমি একচেপ্ট কৰিলো যে ইমান টকা খৰচ হ'ব লাগে। তাৰপিছত ফাইনেলি আমি এপ্ৰপ্ৰিয়েশ্যন বিলখন পাছ কৰিম। এপ্ৰপ্ৰিয়েশ্যন বিল উইল টেক কেয়াৰ অফ দ্য এক্সপেণ্ডিচাৰ সাইড অফ দ্য বাজেট। মানে কনসলিডেটেড ফাণ্ডৰ পৰা আমি এলাউ কৰিলো যে ইমান টকা খৰচ কৰিব পাৰি। আৰু অকল খৰচতে নহব, আমিতো ইনকাম সাইডটো চাব লাগিব। সেইটো কাৰণে ফাইনেলি passing of the finance bill which take care of the income side of the budget বা receipt side of the budget, মানে proposed taxes কি হ'ব পাৰে এইটো finance bill-ত থাকিব, and that completes the procedure of budget. হল না? বুজি পালে না সবে? কিবা এটা আছে? These are the 6 stages of budget. So warm up হৈছে না এতিয়া? Are you warmed up properly? Yes, sir. Good. খানা পিনা খালেন নাই?
চবে খোৱা বোৱা কৰিলেন নাই? নাই একেবাৰে ক্লাছ কৰি পেলাই খাম আৰু মই ক্লাছ কৰি খাওঁ ইউজুৱেলি তো আজিতো অকণ দীঘলীয়া হ'ব, দেৰি হ'লে চাহ খাই লৈছো চাহ খাই লৈছো ন, ঠিকে আছে। তাৰপিছত আহিলে আমাৰ বাজেটৰ কাহানীত বা ফিস্কেল পলিচিত নেক্সট পইণ্ট বা নেক্সট ইম্পৰ্টেণ্ট এৰিয়া য'ৰ পৰা কুৱেশ্যন আহিব পাৰে, দ্য আইডিয়া অফ ইণ্টাৰিম বাজেট এণ্ড ভোট অন একাউণ্ট। আমি সেইদিনাখন অলপকে এইটো বিষয়ে পঢ়িছিলো, আজি ফৰ্মেলি উই উইল ডিছকাছ অন ইট। ইমান একো কৰিবলগীয়া নাই। প্ৰথম ভোট অন একাউণ্টটো প্ৰথমতে চাওঁ। ভোট অন একাউণ্টটো কি হয়, এইটো এগেইন দিছ ইজ এ কনষ্টিটিউশ্যনত মেনশ্যন নাই হা ভোট অন একাউণ্টৰ কথা, বাট ইট ইজ এ ইউ কেন চে লেজিছলেটিভ মেনুভাৰ টু মেনেজ এক্সপেন্সেছ when passing of budget is not completed before the start of the financial year. So সেই পিৰিয়ডটো চলিবলৈ জেনেৰেলি আগতে মই প্ৰথমতে এতিয়াতো কৈছিলো যে আগতে বাজেট ইন্ট্ৰডিউচে হয় ফেব্ৰুৱাৰী লাষ্টত, তো পাছ হোৱা মানে মে হৈ যায়। চ' এপ্ৰিল আৰু মে মাহৰ খৰচটো কেনেকে মেনেজ কৰিব? চ' কি কৰে আগতে মানে যোৱাবাৰত যিমান খৰচ হৈছিল তাৰ 1/6 এটা এষ্টিমেট লৈ পেলাই ইমান পইচা থৈ দিয়ে। সেইটো এটা মেকানিজিম আছে আৰু সেইটোৰ যদি এতিয়া মানে আজিকালিতো যিহেতু উই ডু ইট বিফৰ 31st May, 31st March, so that is not an issue at all right now, but still sometimes it is used. In fact, last time 2019 or ইলেকশ্যনৰ সময়ত, জেনেৰেল ইলেকশ্যনৰ সময়ত ইউজ হৈছিলে। মানে আমি অলপমান সময় লাগিছিল তেতিয়া, বিকজ ইলেকশ্যনো আছিলে আৰু ডিমাণ্ড কেইদিনমানৰ কাৰণে ভোট অন একাউণ্ট পাছ কৰিব লগা হৈছিলে। আইডিয়া বিং মানে মেইন প্ৰিন্সিপলটো কি যে 1 টকাও খৰচ কৰিবলৈ হ'লে ইউ নিড পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেল। চ' এটলিষ্ট সেইখিনি সময় চলাবলৈ কাৰণে সেইটো পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ থ্ৰু দিয়ে হয় ভোট অন একাউণ্টটো। So that is how you manage your expenses till the time the full budget or general budget is passed. আৰু ইন্টাৰিম বাজেটটো কি হয়? এতিয়া এবাৰ যিটো পাছ হ'ল ইন্টাৰিম বাজেট মিনছ বেচিকেলি ইলেকশ্যন ইয়াৰত থাকে। ইন্টাৰিম বাজেট হেপেন্স ইন দ্য ইলেকশ্যন ইয়াৰ বিকজ ইট ইজ নট considered to be ideal to pass the full budget in an election year because you are not sure whether you will come back or not. So মানে ইমান বেছি নতুন প্ৰপ'জেলছ নাথাকে। মাইণ্ড ইউ, আপোনালোকে এটা কথা, ইন্টাৰিম বাজেট যেতিয়া পাছ হৈছে এইবাৰ, এইটো কি গোটেই বছৰৰ কাৰণে কৰিছে নে নাই এই ইলেকশ্যন যেতিয়ালৈকে হ'ব সেইটোৰ সময়ৰ কাৰণে কৰিছে? So election যেতিয়ালৈকে হ'ব তেতিয়ালৈকে। মই যদি সেইটো সঁচাকে সেইটোৱে আছিল তেতিয়া প্ৰশ্ন নুসুধিলো হয় মই। গোটেই বছৰটো কাৰণে হয়। গোটেই বছৰটো এইটো মানে যদিও মানে বস্তুটো নেচাৰটো তেনেকুৱা, but it is actually done for the whole year. তাৰ মাজত আহি যায় মানে because it is in a way এটা মানে technically you have যেতিয়া বাজেটটো পাছ কৰিছো you have to do it for the whole year, কাৰণ গোটেইকেইটা প্ৰচিডিউৰ দিয়ে যায় এইটোতো। বাট মানে ভেলিডিটি ইজ হোল ফাইনেন্সিয়েল ইয়াৰ। পিছত এখন বাজেট আহি এইটো মানে ইট টেক্স অভাৰ বা এইটো কেনচেল কৰি পেলাই নতুনকে প্ৰেজেন্ট কৰে, বিকজ এইটোতো লেম ডাক হৈ যায় ন। এতিয়া যিখিনি মানুহ পাৰ্লিয়ামেণ্টেৰিয়ানছ আছে তেতিয়াতো লেম ডাক হৈ যাব, তেতিয়া নতুন পাৰ্লিয়ামেণ্ট ফৰ্ম হ'ব। চ' দে উইল হেভ দ্য অথৰিটি টু ক্ৰিয়েট এ নিউ বাজেট। বাট এতিয়া পাৰ্লিয়ামেণ্টে if they are producing a budget, although it is termed interim এইটো এক্সটেণ্টলৈকে থাকে যে তাত ইমান বেছি নতুন প্ৰভিজন নাথাকে, but it is valid for the whole financial year. এইটো মনত ৰাখিব। You can place another budget to replace it, but it will be for the whole financial year. কনষ্টিটিউশ্যন নাই কিন্তু দেই এইটো কথা, মানে ইন্টাৰিম বাজেটৰ কথা নাই। ভোট অন একাউণ্টটো কনষ্টিটিউশ্যন আছে নেকি?
Do you have the mention of vote on account in Constitution of India? আছে আছে ন কোনটো দেখা যেন লাগে দেখোন চিয়ৰ নহয় কেনে গম পালে হয় স্যার 116 116 স্যার 116 হয় নহয় চাই লওঁ vote on account আছে আৰু vote on account exceptional grant votes of credit The idea is to make a grant for meeting an unexpected demand upon resources when on account of indefinite character cannot be stated. Teachers. Okay. That is it. UPSC হলে এনেকে টাইপ দিব যে মানে স্টেটমেন্টটো এনেকুৱা টাইপ হ'ব interim budget is mentioned in the constitution but constitution doesn't find any mention of vote on account মানে which of the following is wrong হেতু হেনেকুৱা টাইপ কে দিব উল্টা পুল্টা কৰি interim budget নাই mention আচ্ছা আমাৰ বাজেট আছে আৰু এখন ডকুমেন্ট ওলাই নহয় মই মাত্ৰ ৰেফাৰ কৰিছিলো ইকোনমিক সাৰ্ভে এবাৰ ওলাইছে নে ইকোনমিক সাৰ্ভে ওলাইছে নাই ওলোৱা সৰুকে এখন সৰু নাই ওলোৱা ইন্টাৰিম বাজেটৰ টাইমত নোলায় এই ওলাব বিফোৰ ফুল বাজেট যেতিয়া আফটাৰ নতুন পাৰ্লিয়ামেন্ট ফৰ্ম হোৱাৰ পিছত ওলাব ইকোনমিক সাৰ্ভে কোনে উলিয়ায় who prepares it who prepares the economic survey again প্ৰথম কথা constitution mention নাই who prepares this দুটা ভলিউমত থাকে দেই কোনে ফাইনেন্স কমিশন আৰু কাম নাই আৰু ফাইনেন্স কমিশন there is a chief economic advisor কোনটো হেৰিয়ত থাকে ফাইনেন্স মিনিষ্ট্ৰীত এটা ডিপাৰ্টমেন্ট আছে ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্স বুলি এই তাৰ চিফ ইকোনমিক এডভাইজাৰ কোন হয় এতিয়া এইবিলাকহে প্ৰিলিমছত আহে আমাৰ ষ্টেট হেৰিবিলাকত কোন কি হয় এনাম যেনেকে সুধিছিলো নীতি আয়োগৰ কথাটো সুমন বেডি এইবিলাকে আহিব নীতি আয়োগ মেচ দা ফলোইং দি দিব নীতি আয়োগ চি প্ৰাইম মিনিষ্টাৰ কোন ইণ্ডিয়াৰ এইবিলাক দি দিব মিলাই দিব লাগিব So, Chief Economic Advisor prepares the economic survey. It consists of 2 volumes. প্ৰথমটো এটা মানে এইবিলাক থাকে আৰু কেনেকুৱা growth projection state of the economy পঢ়ি ভাল লাগে ভলিউম 1 2 ভলিউম 2 গোটেই মানে ডাটা বিলাক থাকে statistics বিলাক থাকে so generally কি হয় ইলেকশন সরি বাজেট প্রেজেন্ট করা যায় ফেব্রুয়ারি 1 তারিখে যদি বাজেট প্রেজেন্ট করে তে জানুয়ারি 31 তারিখে আগদিনা ইকোনমিক সার্ভে ওলাই যায় ঠিক আছে আৰু ইকোনমিক সার্ভেৰ যেটো মানে নাম্বাৰিং হয় ইয়াৰৰ হেতু আগৰ বছৰৰ সার্ভে মানে বাজেটটো পিছৰ বছৰৰ দেখায় মানে কামিং ফাইনান্সিয়েল ইয়াৰৰ আৰু ইকোনমিক সার্ভেটো মানে যেটো চলি আছে বা যেটো শেষ হল হেতু সার্ভে এতিয়া মানে ইকোনমিক সার্ভে ওলালে 2023 24 ওলাব আৰু বাজেটটো 24 25 এই দুটা ডিস্টিংকশন মনত ৰাখিব লাগে বেসিক কথা কেতিয়াবা সুধি দিব পাৰে আচ্ছা আমাৰ গুটি বাজেটিং সাপোজ এটো 10 নম্বৰ হৈছে যেটো আমাৰ মানে the ministry that is responsible for managing the fiscal policy of India that is the Ministry of Finance বিত্ত মন্ত্ৰালয় হয় না আপোনালোকে যদি
পাই যাব পাৰে সেইটো চাকৰি কিবা সো কোনটো মানে ডিপাৰ্টমেন্ট তাত 5টা ডিপাৰ্টমেন্ট আছে মেইনলি কোনটো ডিপাৰ্টমেন্ট is responsible for making the budget এটা আমাৰ হেৰিয়ে কৈছিলে কোনোবাই ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স is responsible for making the budget কেতিয়াবা আহি যায় আৰু মানুহে ক'ত ভুল কৰে জানে ডিপাৰ্টমেন্ট অফ ৰেভিনিউ বুলি দি দিয়ে বহুতে ডিপাৰ্টমেন্ট অফ ৰেভিনিউ বাজেট নবনাই ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স বনাই they prepare the budget and economic survey তাতে বনে ঠিক আছে আৰু বেসিক্যালি এইটো ডিপাৰ্টমেন্টৰ মেইনলি তিনটা কাম থাকে এটাটো তো কলুৱে preparation of budget and preparation and presentation of budget তাৰপিছত আমাৰ যিবিলাক হেৰি থাকে যে এইবিলাক মই যে অলপ আগতে কৈছিলো স্মল সেভিং স্কিমছ NSC হওক সুকন্যা সমৃদ্ধি এই টাইপৰ স্মল সেভিংস স্কিম কিছুমান গভৰ্নমেন্টে চলাই ন গভৰ্নমেন্ট এক্সেস দ্য বেংকাৰ সো এই স্মল সেভিংস স্কিম বিলাকৰ ইন্টাৰেষ্ট ৰেট কিমান হ'ব জিপিএফ আগতে জিপিএফৰ এতিয়াটো জিপিএফ নাই পিপিএফ আছে পাব্লিক প্ৰভিডেন্ট ফাণ্ড আছে এইবিলাকৰ ইন্টাৰেষ্ট ৰেট কিমান হ'ব সেইবিলাক ফিক্স কৰে সো এটো এটা কাম ইন্টাৰেষ্ট ৰেট অফ এটো আৰু থাৰ্ড আজিকালি অকমান কেতিয়াবা নিউজত কেতিয়াবা আহে এটো কথা লৈ যে কিছুমান সেক্টৰক আমি ইনফ্ৰাষ্ট্ৰাকচাৰ স্ট্যাটাস দিও লাভ ইমান বিশেষ নাই ইনফ্ৰাষ্ট্ৰাকচাৰ স্ট্যাটাস দিলে কি হয় অলপমান লোন চোন নোতে অকমান কিছুমান কনসেশন পায় আগতে কিবা এটা সেক্টৰক যদি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি ডেজিগনেট কৰো তেতিয়াটো ট্যাক্স ব্ৰেকও পায় মানে ট্যাক্সেশনৰ ক্ষেত্ৰতো অকমান ৰিবেট সিবেট থাকে আজিকালি নাই সেইবিলাক সো হেতু পইণ্টৰ পৰা ইমান বেছি সিগনিফিকেন্ট নহয় বাট ষ্টিল সেই এক্টিভিটিটো কাইলৈ যদি উঠি দিয়ে আনলাইকলি which who allocates infrastructure status in India it is Department of Economic Affairs Finance Commission basically এই ডিপাৰ্টমেন্টৰ লগত কাইন্ড অফ লিয়েজন এটা এস্টাবলিশ কৰে কাৰণ আলটিমেটলি ফাইনেন্স কমিশনৰ কাম কি মেইন কামটো কি ফাইনেন্স কমিশনৰ যিখিনি গভৰ্নমেন্টৰ মানে ট্যাক্স কালেকশন বা ৰিসিট হল গভৰ্নমেন্টৰ সেইখিনি ষ্টেটৰ মাজত কেনেকে ভগাব প্ৰথমটো ভাৰ্টিকেল ডিভলিউশন এটা হ'ব যে সেন্টাৰে কিমান পাব আৰু ষ্টেটে কিমান পাব আৰু এটা তাৰপিছত এটা হৰাইজন্টেল ডিভলিউশন হ'ব লাগিব যে ষ্টেট বিলাকৰ মাজত কোনখন ষ্টেটে কিমান পাব এইটো মেইন কাম হয় ফাইনেন্স কমিশনৰ সেই প্ৰিন্সিপল বিলাক লে কৰা বা কোনবিলাক প্ৰিন্সিপলৰ বেসিছত সেই ডিভিজনটো হ'ব আৰু কোনে কিমান পাব এই কামটো কৰাটো ফাইনেন্স কমিশনৰ মেইন কাম ঠিক আছে Finance Commission, is it a statutory body, is it a constitutional body, or is it an executive body? It's a constitutional body. Very good. Kuntu article, জানে নাকি? 280. 280. Very important article. Sir, আৰু এটা কথা আছিল এটো আপুনি যেটো দিলে ইনফ্ৰাষ্ট্ৰাকচাৰ স্ট্যাটাস পোৱা বুলি I mean ইন্ডাষ্ট্ৰি স্ট্যাটাস আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ স্ট্যাটাসটো দুইটা একেই নে বেলেগ বেলেগ হয় ইন্ডাষ্ট্ৰি স্ট্যাটাস বুলি কোনো নাই ইন্ডাষ্ট্ৰিজ বিলাক বিভিন্ন সে ফৰ এক্সাম্পল ৰিসেন্টলি মই নিউজত পাইছিলো আমাৰ যিবিলাক কনভেনশন সেন্টাৰস আছে আমাৰ যে ডাঙৰ ডাঙৰ কনভেনশন পাতে আছে হিউজ ক্যাপাসিটি কিছুমান কনভেনশন সেন্টাৰ আছে ইন্ডিয়া ইন্টাৰনেশনাল সেন্টাৰ এইবিলাক সেইবিলাকক ৰিসেন্টলি ইনফ্ৰাষ্ট্ৰাকচাৰ স্ট্যাটাস দিছিল মানে হেতু প্ৰমোট কৰিব কাৰণে সেই বস্তুটো যে ইন্ডিয়া ক্যান অলসো বি এ হাব ফৰ হোল্ডিং কনভেনশনস লাইক সিঙ্গাপুৰ এনেকুৱা আছে যে 10000 মানুহ একেলগে 15000 মানুহ একেলগে হোস্ট কৰিব পাৰে কনভেনশন সেন্টাৰস আছে আমাৰ ইমানটো নাই সো টু এনকাৰেজ such development we give such status similarly roadways যেবিলাকটো হয় ইনফ্ৰাষ্ট্ৰাকচাৰ ইমান ইম্পৰ্টেন্ট বস্তু নহয় এটো পেৰিফেৰাল এটা জাস্ট মানে এটোৰ লগতে মানে আনুষংগিক কথা কাৰণে কৈ গলো যোৱাবাৰ বাজেটত এনেকুৱা এটা আহিছিলে য'ত গভৰ্নমেন্টে ডিক্লেয়াৰ কৰিছিলে এনেকুৱা
ইনফ্ৰাষ্ট্ৰাকচাৰ নে কিবা তাৰপিছত সেইবোৰ ৰেন্টিঙৰ কাৰণে দিয়াৰ কাৰণে দিছিলে কিহত দিছিলে কিবা দিছিলে এই মানে কনভেনচন চেণ্টাৰটো মোৰ মনত আছে ক'ত পাইছিলো নিচিনা লাগিছে কিন্তু আৰু বেলেগ কিবা কিবি দি থাকে কেতিয়াবা গভৰ্ণমেণ্টে কিন্তু কথাটো এনেকুৱা লাইক মানে আমাৰ যেনেকে এইবিলাক থাকে ন কি কয় সেইটো অফিচিয়েল লেংগুৱেজ দিয়াৰ নিচিনা অফিচিয়েল লেংগুৱেজ পালে বা কনষ্টিটিউচনেল ষ্টেটাছত যে 8 শেডিউলত 22টা লেংগুৱেজ আছে সেইটো পালেনো লাভ ইমান সাবষ্টেনচিয়েল লাভটো একো নাই ন ইউনিভাৰ্চিটিজ বিলাকত এখন চেয়াৰ পাব আৰু কিবা কিবি লিংগুৱা ফ্ৰাংকাৰ কাৰণে হিন্দী সেইবিলাক বস্তু এড হ'ব চ' কিছুমান মানে ইমান বেছি হেৰি নহয় বাট সেই জেগাত অলপ পুষ্ট পায় মানে অলপমান মানে পলিচি ফ'কাছটো আহে মানে সেইটো এৰিয়াত চিগনিফিকেন্ট যিবিলাকত লাগে সেইবিলাকতো দিবই অ'কে আৰু এটা অৰ্গেনাইজেশ্যন এইখিনিতে মই মনত পৰিছে কাৰণে কৈ দিওঁ there is an organization called Financial Stability and Development Council. Have you heard about this organization ever? এইটো আমাৰ যেতিয়া FSDC আমাৰ after the 2008 crisis 2008 financial crisis to in a way বহুতে হেতু এটা ৰেগুলেটৰী ক্ৰাইসিস বুলিও কয় ৰেগুলেটৰী ক্ৰাইসিস মানে কি যে যিবিলাক ৰেগুলেটৰ ফাইনান্সিয়েল সেক্টৰ ৰেগুলেটৰ যিবিলাক আছিল সেইবিলাকে নিজৰ কাম ভালকে কৰা নাছিল যেটোৰ কাৰণে ইমান বেছি বেড লোনস বা কাইন্ড অফ মানে সাবপ্ৰাইম লেন্ডিং হৈ গ'ল সো আমাৰ ইয়াত কিন্তু এইবিলাক ক্ষেত্ৰটো ভালেই হয়নে সো ৰেগুলেশন ইজ নট এন ইস্যু ফৰ ইণ্ডিয়া we do well আৰু তাৰ ওপৰত এটো এটা it is kind of a super regulator FSDC to super regulator কিয় যে এটো again it is an executive body finance minister is the chairman কেতিয়াবা পৰীক্ষাত এটো আহি যাব পাৰে who is the chairman of FSDC finance minister prime minister নহয় আগতে FM is the chairman আৰু এই বোৰ্ডটো কিয় ইমান ইম্পৰ্টেন্ট হয় because ইয়াত যিমান আমাৰ ইম্পৰ্টেন্ট ফাইনান্সিয়েল ৰেগুলেটৰ্স আছে ইম্পৰ্টেন্ট যেনেকৈ সে RBI টো বেংকাৰো হয় আৰু ৰেগুলেটৰো হয় ন অফ দা বেংকস তাৰ পিছত শেয়াৰ মাৰ্কেটৰ ৰেগুলেটৰ কোন হয় কেপিটেল মাৰ্কেটৰ ৰেগুলেটৰ সেবি ইন্স্যুৰেন্সৰ কোন হয় IRDAI হয় না পেনশন ফাণ্ডৰ কি হয় PFRDA তাৰ পিছত আৰু এনেকুৱা যিবিলাক মানে এইবিলাক মেজৰ খিনি কলো ন সো এইবিলাকো মানুহ ইনক্লুডেড আছে এখন বৰ্ডত মানে এনিৱে আমাৰ ফাইনান্সিয়েল সেক্টৰটো যাতে ষ্টেবল হৈ থাকে হেতুৰ এটা মানে সুপাৰ ৰেগুলেটৰ এটা এটো বডিটো এটো কনস্টিটিউশনাল বা স্ট্যাটুটৰি নহয় এটো এক্সিকিউটিভ বডি হয় আৰু ইয়াৰ চেয়াৰম্যানটো হৈছে ফাইনান্স মিনিষ্টাৰ কেতিয়াবা পৰীক্ষাত আহি যাব পাৰে FSDC is a body who is chaired by RBI governor বুলি যদি আহি যায় এটো ভুল হ'ব বা just it is a very significant fact which you should keep in mind this FSDC it coordinates with this Department of Economic Affairs because overall বস্তুটো মানে বহুত মানে সেই হিচাপতে কামবিলাক হয়তো বাজেটৰ ফিস্কেল পলিসি ডাইৰেকশনটো যাতে হেতু হিচাপত ঠিক আছে আচ্ছা ইয়াৰ আমি প্ৰথম ডিপাৰ্টমেন্টটো গম পালো ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স তাৰ পিছত এটা ডিপাৰ্টমেন্ট আছে ডিপাৰ্টমেন্ট অফ এক্সপেন্ডিচাৰ বুলি ডিপাৰ্টমেন্ট অফ এক্সপেন্ডিচাৰত again very important department মানে ইমান মানি স্পেন্ড হ'ব estimation to preparation mainly CGA কৰে it is headed by Controller General of Account Controller General of Account CGA বুলি কয় CAG বেলেগ আকৌ দেই Controller and Auditor General to beleg Controller General of Account is different it basically prepares the estimate of how much money to be spent from Consolidate Fund of India estimation to bonai minister bilahok dibo ba finance ministry মানে কি জেনাৰেলি প্ৰসেসটো এনেকুৱা হয় say for example home পুলিচৰ পইচা লাগে so home ministry proposal to দিলে finance ministry estimates বিলাক prepare হৈ পেলাই concerned মানে demand for grant হিচাপে গৈ পাৰ্লিয়ামেন্টত যাব so এই কামটো এক্সপেন্ডিচাৰ কোৰ পৰা কিমান হ'ব এটো গুটে কন্ট্ৰোলিং টু এটো আৰু
আৰু এটা ইম্পৰ্টেণ্ট কাম ইয়াৰ এই পে কমিশনৰ ৰিপৰ্ট বিলাক ইয়াত আহে যে খৰচ এক্সপেন্স না আমিতো অলপ আগতে শিকিলো যে ৰেভিনিউ এক্সপেণ্ডিচাৰৰ ক্ষেত্ৰত পেনশ্যন চেলাৰিজ আৰ ভেৰি চিগনিফিকেণ্ট চ' সেইটো হিচাপত ইট ৱৰ্কছ দেট ৱে এজ এ এক্সপেণ্ডিচাৰ কণ্ট্ৰলাৰ হা আৰু পৰীক্ষাত আহিব পৰা কেইটামান ইয়াৰ ইম্পৰ্টেণ্ট ৱেব পৰ্টেল কেইটামান আছে দুটা আটাইতকৈ ইম্পৰ্টেণ্ট ৱেব পৰ্টেলটো কি হয় ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰ কোনে ক'ব পাৰিব আমাৰ এতিয়া ৱৰ্কিং যোন আছে তেওঁলোকে ইউজ কৰিছে চাগে PFMS. PFMS, Public Financial Management System. It disburses money to various ministries and departments at central level and state level. So PFMS যেটো portal হয়, PFMS, Public Financial Management System. এটোৰ আহাৰ পৰা এই বস্তুবিলাক বহুত স্ট্ৰিমলাইন হৈ গৈছে সব ডিপাৰ্টমেণ্টতে PFMS সফটৱেৰটো থাকে তাত any expenditure has to be done only through PFMS portal any খৰচ ডিপাৰ্টমেণ্ট এটা PFMS ৰ থ্ৰু দিয়ে হয় আৰু এটা আছে ইয়াতে ভাৰত কোষ বুলি এটা হেৰি এটা আছে ভাৰত কোষ do you know what is ভাৰত কোষ আমি যে এইবিলাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়া পাব্লিকেশ্যনৰ বস্তু বেছিলো কিবা কেলেণ্ডাৰ বনালে বোলে গভৰ্ণমেণ্টে কিতাপ বনালে কিতাপ হেৰি কৰিলে সেইবিলাক চেল কৰি পইচাটো ক'ত আহে এইটো ইয়াত আহে এইটো ইট ইজ এ নন টেক্স ৰিচিপ্ট পৰ্টেল আচ্ছা আপোনালোকে যে portal do you know what is portal how is it different from a website কোনোবাই জানে নেকি নন টেকনিক্যাল মানুহ কোনে ক'ব পাৰিব পল্লৱী and Vaswati can you tell me the difference between a web portal and a website নাজানো এইটো একো নাই এইটো সিম্পল এইবিলাকে কিবা পৰ্টেল শব্দটো দেখিলে আমি অকমান পিছ হুকি যাও ন কিবা বস্তু হয় একচুয়ালি ওয়েবসাইট অকমান বেছি এডভান্স লেভেলৰ ওয়েবসাইটটোকে পৰ্টেল কয় য'ত ইন্টাৰেকশন বেছি হয় মাল্টিপল সারফেস ইন্টারফেস থাকে মাল্টিপল চ্যানেলস অফ আমি বস্তুবিলাক হেৰি কৰিব পাৰো মাল্টিপল লেভেলছত বস্তুবিলাক ষ্ট'ৰ কৰিব পাৰো টেকনিক্যালি চাবলৈ গ'লে বহুত কথা থাকে ভিতৰ লেয়াৰ্স থাকে বাট সিম্পল ৱেত বুজিবলৈ হলে ইট ইজ এ এডভান্স ওয়েবসাইট বুলি বুজিলে ওয়েবসাইটটো কি হয় জানে ন ৰিসোর্স যেতিয়া এটা ইন্টাৰনেট হেৰিয়ত থাকে সাইটত থাকে এটো ওয়েবসাইট কয় আৰু এটোৰ এডভান্স ফৰ্মটো পৰ্টেল হয় ওকে yes sir এইটো আমাৰ সায়েন্স এন্ড টেকৰ হেৰিটো কেতিয়াবা কিছুমান বস্তুত লাগি যায় So কাইলে যদি কোৱেশ্চনটো এনেকে আহে যে PFMS is a web based portal which is designed or owned by which agencies তাত যদি আহি যায় RBI আপোনাৰ ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স তাৰপৰা ধৰক CGA CAG কি দিব CG Controller General of Accounts the Department of Expenditure তাৰপিছত third department of the Finance Ministry is the Department of Revenue. And as the name suggests, it looks after the taxation matters. Amar basically there are certain mainly duta statutory body ase there is it based on an act this direct tax karone ase CBDT Central Board of Direct Taxes Central Board of Revenue Act এখন আছিল হেখনৰ পৰা এটো ইভলভ হৈছে কাৰণে এটুক
মানে এই দুইটাক স্ট্যাটুটৰি বডি বুলি কয়, CBDT আৰু CBIC। CBIC টো আগতে CBEC বুলি কৈছিল, চেন্ট্ৰেল বৰ্ড অফ এক্সাইজ এণ্ড কাষ্টমছ, আজিকালি চেন্ট্ৰেল বৰ্ড অফ ইনডাইৰেক্ট টেক্স এণ্ড কাষ্টমছ বুলি কয়। কাৰণ এক্সাইজটো অকল সেপাৰেটলি ইমান প্ৰিডমিনেন্ট হৈ থকা নাই, এক্সাইজ ইজ subsumed under GST for most of the goods. কিছুমান এক্সেপশন আছে, কোনবিলাক গুডছ আমি চাম GST যেতিয়া পঢ়িম। So Department of Revenue has mainly is মানে dominated by these two boards, CBDT and CBIC. Okay, তেওঁলোকৰ quasi judicial powerও থাকে, তেওঁলোকে মানে ruling দিব পাৰে, taxation related মানুহে appeal চেপিলো কৰিব পাৰে, আৰু তেওঁলোকৰ ডিসিশন বিলাকৰ ওপৰত আপুনি এপিল কৰিব পৰা ট্ৰাইব্যুনেলো আছে, এপিলেট বডিজও আছে taxation related, মানে আই হোপ এইবিলাক ক'বাতটো পাইছে চাগে। আৰু যেটো কাৰণে আমি বেছিকে জানো এই ডিপাৰ্টমেন্টটো, why? Because of ED কথা শুনিছে নাই? এনফোর্সমেন্ট ডিরেক্টরেট, আমি তো পঢ়ি মানে এটা আলোচনা কৰিছো। মেইনলি ইডিয়ে কি কৰে, দুটা এক্ট এনফোর্স কৰে, যেটো PMLA এক্ট আৰু ফেমা, ফরেন এক্সচেঞ্জ ম্যানেজমেন্ট এক্ট, এই দুটা এনফোর্স কৰা দায়িত্ব কি কাৰ? ইডি। সো ইডি stays in news। তাৰপিছত আৰু এটা আছে এজেন্সি, সেইটো হৈছে আপোনাৰ চেন্ট্ৰেল ইকনমিক ইন্টেলিজেন্স ব্যুৰো। সেইটো ইমান নিউজত নাথাকে, ইন্টেলিজেন্স কাৰণে নিউজত নাথাকাই ভাল। ইয়াৰো মানুহ যদি আৰু পুৰা জেমছ বন্ড টাইপ হৈ যায় তেতিয়াতো কেনেকে হ'ব ন। তাৰপিছত আৰু এটা আছে, there is a Central Bureau of Narcotics Financial Intelligence Unit. Narcotics. Central Board of Narcotics, এটা কি আছিল? Central Board of Narcotics এ কয় নেকি এইটো? Central Bureau of Narcotics. Central Bureau of Narcotics or Central Bureau of Economic Intelligence. তাৰপিছত এই ডিপাৰ্টমেন্ট অফ ৰেভিনিউৰে কেইটামান এছ'চিয়েটেড PSU আছে, পাব্লিক সেক্টৰ আন্ডাৰটেকিংও আছে। মানে কেইটামান মানে কি আটাইতকৈ ইম্পৰ্টেন্ট PSU কোনটো, এছ'চিয়েটেড কোনটো হয়? Which is associated with GST. Can you name it? What is the technology technology base of GST? GSTN শুনিছে নাই? GST network বুলি যেটো আছে, it is a মানে 50-50 owned by central government and state government. আগতে private sector শেয়ারও আছিল এটো, কিন্তু এতিয়া 100% owned by central government. So this is a public sector undertaking of government of India. GSTN, this is the technological backbone of the GST. So it comes under Department of Revenue. ঠিক আছে। তাৰপিছত there is another department that is called Department of Financial Services. এখিনি আমি ডিটেইলছত এটো কাৰণে চাই আছো কাৰণ কেতিয়াবা প্ৰিলিমছত এনেকুৱা কোৱেশ্চন ফসি যায় এইকেইটা ডিপাৰ্টমেন্টৰ। তো ফাইনান্স মিনিষ্ট্ৰীটো ভালকে জনাটো দৰকাৰ। ফাইনান্সিয়াল সার্ভিসেসৰ মেইন কামটো কি? মেইন কামটো হৈছে মানে যেটো পাব্লিক সেক্টৰ বেংকস বিলাকৰ সুপাৰভিজন। ইয়াৰ যিজন সেক্ৰেটাৰী, ইয়াৰ IAS অফিচাৰ জন, হি ইজ কাইন্ড অফ মানে গোটেই ইণ্ডিয়াৰ যিমান বেংক আছে, হি ক্যান কল এনিবডি এন্ড ঘৰত মাতি পেলাই মানে একাউন্ট খোলাব পাৰে যাকে তাকে ডিটেইলছ। ক্ৰুডলি কৈছো কথাটো, মানে হি ইজ দ্য হেড। সো
ফাইনেন্সিয়েল সাৰ্ভিচেছৰ মেইন কামটো হৈছে পাব্লিক সেক্টৰ বেংক সুপাৰভিজন আৰু মাজতে এটা মিশন ইন্দ্ৰধনুষ কি আছিলে ইন্দ্ৰধনুষ বুলি এটা আছিলে বেংক ৰিলেটেড শুনিছিল নে ইন্দ্ৰধনুষ এটাটো ইমিউনাইজেশ্যন প্ৰগ্ৰেম আছে ইন্দ্ৰধনুষ আৰু এটা ইন্দ্ৰধনুষ ওলাইছিল বেংক ৰিকেপিটেলাইজেশ্যনৰ ওপৰত সো সেই বস্তুটো বেংকৰ ৰিকেপিটেলাইজেশ্যন অফ বেংক মানে কি জানেনে আমি এইবিলাক মনিটাৰী পলিচি পঢ়োতে পঢ়িম কিন্তু এতিয়া ৰাফলি কৈ দিছো ব্ৰিফলি আৰু ৰাফলি নহয় যিটো বেসিক একাউন্টিং ইকুৱেশ্যন এটা আছে নহয় কেপিটেল প্লাস লায়াবিলিটি equal to asset এটোৱে আছিল নেকি ন একাউন্টিং ইকুৱেশ্যনটো capital is equal to asset minus liability ঠিক আছে capital plus liability is equal to asset capital মানে যেটো আমাৰ seed capital আমি দিলো তাৰ লগত যেটো liability এড কৰো asset হ'ব লাগে এটো this is the basic equation that any commercial entity has to maintain so কি হয় banks বিলাকৰ ক্ষেত্ৰত এই capital টো কমি যায় তেওঁলোকৰ asset বঢ়াই লয় they increase their asset কিন্তু asset যেতিয়া NPA হোৱা আৰম্ভ কৰে যেতিয়া asset অফ ৰিটাৰ্ণ নাহা হৈ যায় তাৰ মানে there is a mismatch এই mismatch টো ইকুৱেট কৰিবলৈ কি কৰে জেনাৰেলি গভৰ্নমেন্টে বা বেলেগ মানে আইডিয়ালি কি হয় ক্যাপিটেল এমাউন্ট টু বেংকৰ যেটো ক্যাপিটেল কম্পোনেন্ট হেতু বঢ়াব চাব লাগে সো ক্যাপিটেল যেটো মানে আমি লোন নিদিও বা হেতু মানে এটা হেতু টেকনিক্যাল হৈছে tier 1 capital tier 2 capital নৰ কথা থাকে মানে that part of your asset or that part of your amount and that you will keep as a buffer so capital stock হিচাপে থাকে so এই বস্তুটো যেতিয়া কমি আহে বেংকৰ স্ট্ৰেংথটো কমি আহে so গভৰ্নমেন্টে টাইম টু টাইম ট্যাক্স পেয়াৰৰ পইচা ইয়াত সোমাই দিয়ে এই প্ৰসেসটো ৰিকেপিটেলাইজেশ্যন কৰা বুলি কয় so ৰিকেপিটেলাইজেশ্যনৰ প্ৰসেসটোৰ এবিলাকো এই ডিপাৰ্টমেন্ট অফ ফাইনান্সিয়েল সাৰ্ভিসেস আৰু এটা ইম্পৰ্টেন্ট very important body under this organization the Department of Financial Services it is the Bank Board Bureau what is the Bank Board Bureau there is a Bank Board Bureau what is it sir বেংকৰ ইম্পৰ্টেন্ট ডাঙৰ পোষ্টৰ একেজনক ৰিক্ৰুট কৰাৰ কাৰণে ইয়াতে কৰে নেকি সাজেষ্ট কৰে নেকি এনেকুৱা right মানে they select the top officials the MD CEO chairman এবিলা পাবলিক সেক্টৰ বেংকস বিলাকতো they function like private companies না যে তাত chairman থাকিব CEO থাকিব MD থাকিব full time directors থাকিব so এবিলাকক সিলেক্ট কৰে এটো বোৰ্ডে বেংক বোৰ্ড ব্যুৰো বুলি কয় আৰু not only banks but also organizations financial organizations like say LIC এবিলাকতো মানে যেবিলা পাবলিক সেক্টৰ ফাইনান্সিয়েল ইনষ্টিটিউশন আছে হেবিলাকতো বেংক বোৰ্ড ব্যুৰোয়ে সিলেক্ট কৰে so Bank Board Bureau comes under the Department of Financial Services and last department is called DIPAM DIPAM to ki hoy Department of Public Asset Management ne kiba asile Department of Investment and Public Asset Management so what is its role its role is to look after the disinvestment of CPA disinvestment of central public sector enterprise disinvestment bilak ei DIPAM ase ঠিক আছে major function of the 5 important departments or 5 departments under the finance ministry I hope you are now clear আৰু কি হয় সিজন মানে secretary থাকে ন
who is the secretary of finance বুলি ক'লে কি হয় এই পাঁচটা ডিপাৰ্টমেন্টক যোনে হেড কৰে আটাইতকৈ হেড পোষ্টটো হয় সেক্ৰেটাৰী আৰু গোটেই কিজন আইএছ অফিচাৰ থাকে আৰু তাৰ মাজত যিজন আটাইতকৈ সিনিয়ৰ মোষ্ট থাকে তেওঁ হয় ফাইনেন্স সেক্ৰেটাৰী ফাইনেন্স সেক্ৰেটাৰী is the person who signs on the 1 rupee note এটকা নোটটোত যে সাইন কৰে বাকিবিলাকতো গভৰ্ণৰে সাইন কৰে কিন্তু 1 টকা নোটটোত আকৌ ফাইনেন্স সেক্ৰেটাৰীয়ে সাইন কৰে এইছে আইএছ হৈ গলে কি কি কৰিব পাৰিব আপোনালোকে So, kaile jodi question ahe, Department of Revenue is responsible for preparation of union budget. To correct hobo na bhul hobo? ভুল স্যার Bhul hobo. Very good. Okay. Tarpisot number 11. আমি তো অলরেডি ডাইরেক্ট ট্যাক্স আর ইনডাইরেক্ট ট্যাক্সৰ ডিস্টিংশনটো তো বুজি পালোৱে যে ইনসিডেন্স কোড হ'ব ইম্প্যাক্ট কোড হ'ব হেতু কথাটো মই ভাবিছিলো এটো কৰাম বুলি কিন্তু তেতিয়া মানে ডাইরেক্ট ট্যাক্স এন্ড ইনডাইরেক্ট ট্যাক্স এটো ডিস্টিংশনটো নাও ইট ইজ ক্লিয়ার না মানে incidence of tax incidence of tax মানে কি মানে you can say the point where government collects the tax jot মানে tax to jor pra mane jot mane hoise mane government or karte so etu point it hoise sale eta hoise he dukan khonot tax hoise so dukani tui dibo apuni tax or koite pay kore na dukani tu kintu impact of tax ba burden of tax mane ki je ultimately code feel kore tax to jor pra aru transfer kori dibo nwari tax to burden to so indirect tax or khetrot ami feel koru je ami kiba eta bostu kinibole golu impact to ami jodiu payment to korile dukani tuwe kintu impact to ami feel koru because we cannot transfer it further a wholesaler jetia tax to pay kore he to transfer kori de retailer transfer kori de customer cannot transfer so that is the basic difference between a direct tax and indirect tax in indirect tax mane impact is on the customer or impact of the tax is on the customer who cannot transfer it further whereas in direct tax direct tot ki hoy both the incidence and the impact happen on the same person eto basic difference eto to aru likhibo na lage sage I hope you can get it তাৰপিছত next is there's something called progressive tax and regressive tax progressive tax mane ki যে as your income level goes up your tax rate also goes up hetu koy progressive tax apnar best example is income tax higher income higher the tax so hetu actually hetu মানে ইকুইটি বুলি কলে এটো ইকুইটেবল হ'ব হেতু হেট ট্যাক্স স্ট্রাকচার টু জট প্রগ্রেসিভ ট্যাক্স থাকিব মানে এনেকুৱা হ'ব না লাগে যে আপোনাৰ ইনকাম বাহি গৈছে আৰু আপোনাৰ ট্যাক্স কমি গৈছে ট্ৰাম্পেটো হেনুকুৱাই সাজেষ্ট কৰে ন যে বহুত বেছি হাই ইনকাম মানুহৰ ট্যাক্স কমি যাব লাগে because they are creating jobs in the economy ঠিক আছে আৰু ৰিগ্ৰেছিভ ট্যাক্স কোনটো হয় উল্টাটো হয় যেতিয়া মানে আমাৰ ইনডাইৰেক্ট ট্যাক্স বিলাক ৰিগ্ৰেছিভ হয় যে আমি বিস্কুটৰ পেকেটটা কিনিছো বা সাবুন এটা কিনিছো
তাৰ ওপৰত আমি যিমান টেক্স দিব লাগিব হাই ইনকাম মানুহ এটাইও সিমানেই টেক্স দিব লাগিব so that is a regressive tax so এটো কাৰণে এখন দেশত ট্যাক্স স্ট্ৰাকচাৰটো এনেকুৱাকে থাকিব লাগে যাতে প্ৰগ্ৰেছিভ ট্যাক্সৰ প্ৰপোৰ্শনটো বেছি হয় বা কন্ট্ৰিবিউশনটো বেছি হয় regressive taxৰ প্ৰপোৰ্শনটো বেছি থাকিলে it will impact more people না বা poor peopleক unfairly impact কৰিব are you clear Yes, sir. again one very common question মানে taxationৰ ক্ষেত্ৰত এডাম স্মিথে কৈছিলে there are four canons of taxation four canons of taxation the canons কেটা কি প্ৰথমটো হৈছে equality canon of equality equality মানে কি tax should be equal to your বা proportionate to your income মানে rich people should pay more and poor should pay less মানে দুখীয়া মানুহতকে ধনী মানুহে বেছি পে কৰিব লাগে সো এই ইকুৱেল হেতু ইকুৱেলিটি থাকিব লাগে একচুয়ালি ইকুৱেলিটিত কি বেছি টাৰ্ম ইকুইটি হ'ব লাগিছিল কিন্তু ইকুৱেলিটিয়ে কয় নেকি ন এটো প্ৰথমটো কেনন অফ ইকুইটি কয় নে ইকুৱেলিটি কয় ইকুৱেলিটিয়ে কয় ক'বাত ইকুইটি ইকুইটি ইউজ কৰে সেকেন্ডটো হৈছে সার্টেইনিটি মানে কি আমি মানে ট্যাক্স যেটা দিম ডেফিনেটলি আমি জানিব লাগিব যে ট্যাক্স ইমান আমি বিজনেস স্টার্ট কৰি আছিলো আমি জানো যে কর্পোরেট ট্যাক্স ইজ ইন্ডিয়াত এটা ধৰ 22-23% কাইলে যদি ঘপককে বোলে স্টার্ট কৰি দিয়া পিছত বোলে 30% কৰি দিলে that is not good that is not a good taxation system so there has to be certainty in the tax heading structure তাৰপিছত third is convenience tax বস্তুটো এনেকুৱা হ'ব লাগে ট্যাক্স সেকশন এনেকুৱা হ'ব লাগে যে আমি ট্যাক্স দিবলৈ আমি প্ৰত্যেক মাহে বোলে লাইন ধৰিব লাগে কৰ ভৱনত গৈ পেলাই হেতু হ'ব নালাগে বা বোলে একদম 100খন পেজ ফিল আপ কৰিব লাগে হেতু হ'ব নালাগে কনভিনিয়েন্টলি পে কৰিব পাৰিব লাগে and fourthly it should be economy এনেকুৱা হ'ব নালাগে যে গভৰ্ণমেণ্টে বোলে ট্যাক্স ইনস্পেক্টৰ দৰমহাতে বোলে ট্যাক্স যিমান পায় তাতকে আধা পইচা বোলে ট্যাক্স ইনস্পেক্টৰক দৰমহা দিওঁতে যায় এটাতো হেতু ইকোনমি হৈ নাথাকিব ন salary pension যদি বহুত গুছি যায় tax collection so these are the four canons of taxation given by Adam Smith question এনেকেও আহে মানে which of the following is not one of the canons advocated by Adam Smith তাতে হয়তো বেলেগ কিবা এটা দি দিব canon of কিবা এটা বেলেগ দি দিব fiscal discipline আপোনালোকৰ দেখি লাগিব যাও এটোটো কৈছিল চাগে fiscal discipline নাই কোৱা equity certainty convenience আৰু economy these are the four canons of taxation suggested by Adam Smith এটা again this is another technical term benefit principle এটা আছে taxationত কি জানে এটাটো এটা আছে ability to pay principle এটা benefit principle ability to pay principle টো হৈছে যে মানে আমাৰ যিমান ইনকাম হেতু proportionately tax টো থাকিব লাগে it should relate to your income or your wealth মানে তোমাৰ আপোনাৰ ability আছে নে নাই পে কৰিব পাৰে হেনেকুৱা টাইপ সেই প্ৰিন্সিপল টো ফলো হ'ব লাগে while মানে devising any taxation regime ঠিক আছে আৰু benefit principle মানে কি যে এটো basically that individuals should be taxed in proportion to the benefits they receive আমি classic example কি হ'ব পাৰে এটো টোল গেট আমি যে টোল গেটত যেটো টোল দিব এটো it is a benefit principle of taxation that because we are taking benefit of a good road supposedly a good road so we have to pay তাতো ability কথা নাই ন কভাৰ আছে না benefit লৈছো we are paying for it
So benefit principle মনত থাকিব নে কথাটো নে লিখিব লাগিব? It is a principle that states that individuals should be taxed in proportion to the benefit they receive from the government. Number 15. আচ্ছা আমি এতিয়া যে ডাইৰেক্ট টেক্সৰ কথা কৈ আছো ডাইৰেক্ট টেক্স বুলি ক'লেতো আমি গম পাইছো ডু ইউ নো সাম এক্সাম্পলস অফ ডাইৰেক্ট টেক্সেস of the stateৰ ডাইৰেক্ট টেক্স কেইটামান কওকচোন আপোনালোকৰ এক্সাম্পল আপোনালোকৰ ষ্টেটত চাৰ্ভিচৰ কাৰণেতো এটা ইমিডিয়েট পৰীক্ষাটো আপোনালোকৰ ষ্টেট চিভিল চাৰ্ভিচ so what are the state government direct tax of state government liquor কি ক'লে লিকাৰ ক'লে নেকি লিকাৰ শুনা নিচিনা লাগিলে হয় স্যার হেবুলি কৈছিল এইটো ইনডাইৰেক্ট টেক্স হয় লিকাৰটো ডাইৰেক্ট টেক্স নহয় ন বিকজ দোকানী পৰা কিনিলে দুবাৰ Sir, tax on agricultural income? Agricultural income is yes, correct. Agricultural income, তাৰপিছত Sir, land revenue হয় professional tax শুনিছা নাই professional tax সবেই অসমত চাকৰি কৰা সবেই দিব লাগে property tax in urban এৰিয়াতে থাকে ন property tax তাৰপৰা stamp duty মাটি চাটি কিনোতে ৰেজিষ্ট্ৰেচন যেটো দিব লাগে গাড়ী ৰেজিষ্ট্ৰেচন বা প্ৰপাৰ্টি এইবিলাক ৰেজিষ্ট্ৰেচন এটো ডাইৰেক্ট টেক্স হয় ন সেন্ট্ৰেলৰটো গম পাওঁই কৰ্পোৰেচন টেক্স ইনকাম টেক্স কেপিটেল গেইনছ টেক্স এনেকুৱা কিছুমান টেক্স থাকে না মই এটো টপিকটো বা এই এৰিয়াটো এটো কাৰণ যে ষ্টেটৰ আমিটো সেন্ট্ৰেলৰ জানোই ষ্টেটৰ কেইটামানো জানি থব লাগে এগ্ৰিকালচাৰ ওপৰত ইনকাম টেক্স ষ্টেটেহে লগাব পাৰে এটা দিস ইজ এ ডিফাৰেন্ট মেটাৰ কি নলগায় ষ্টেটে কিন্তু এগ্ৰিকালচাৰৰ ওপৰত ইনকাম টেক্স লগাব পৰা স্কোপটো আছে বাট দ্যাট ইজ অনলি ফৰ দ্য ষ্টেট আৰু ল্যান্ড ৰেভিনিউ ষ্টেটে ল'ব পাৰে প্ৰপাৰ্টি টেক্স ষ্টেটে ল'ব পাৰে এইবিলাক মানে দিস আর গুড সোর্সেস অফ ইনকাম ফৰ দ্য ষ্টেট আপোনালোক যদি কাইলে উদে যে how can you or give some suggestions to improve the financial potential of the state তেতিয়া আপোনালোকে এইবিলাক কথা ক'ব পাৰে agriculture income tax proportionately big farmers or পৰা ল'ব পাৰে হয় না property tax properly assess কৰি ল'ব লাগে time to time property tax ত হেৰি হয় আচ্ছা stamp duty registration duty এইবিলাকৰ কাৰণেতো এতিয়া মানুহ জেলতে আছে সোমাই এইবিলাক কি হয় আপোনাৰ সাব ৰেজিস্টাৰ হলে এইবিলাক কৰিব পাৰে এইবিলাক ৰেজিষ্ট্ৰেচন কৰে আৰু নকৰিলে জেলত যাব লাগিব আচ্ছা আমাৰ মানে যিবিলাক ট্যাক্স আছে ইউনিয়ন ট্যাক্স বা স্টেট ট্যাক্স মানে ইউনিয়ন ট্যাক্স বিলাক মানে যেটো ট্যাক্সেবল ইনকাম বেসিক্যালি মই এটো কথা তেতিয়াও কৈছো যে ফাইনান্স কমিশনে ফৰ্মুলা সেট কৰে এটোৰ বেসিছত ইট ইজ ডিভাইডেড যে ট্যাক্স হক বা প্রফিট হৈছে গভর্নমেন্টৰ whatever money is coming to the consolidated fund of India is divided between center and state based on the formula given by finance commission এটো মনত ৰাখিব কিন্তু জিএসটি ক্ষেত্ৰত অকমান বেলেগ জিএসটি মানে সব ইনডাইরেক্ট ট্যাক্স নহয় এই আইজিএসটি যেটো পাৰ্ট এটা আছে ন ইন্টিগ্ৰেটেড জিএসটি যেটো মানে ইন্টাৰ ষ্টেট ট্ৰানজাকশনৰ মাজত যেটো হয় যে সাপোজ কিবা এটা প্ৰডাকশন হল সাপোজ গুজৰাটত অসমত সেল হল হেতুৰ ট্যাক্সেশন সিস্টেমটো কেনেকে হ'ব অসমতে হ'ব হেতুৰ ট্যাক্স কিন্তু হেতু
পোর্শনটো ডিভিজনটো হেতু আকৌ ফাইনান্স কমিশনে নকৰে, হেতু কৰে জিএসটি কাউন্সিল। হেতু আই ডাউট এনেকুৱা ইমান টেকনিক্যাল বুটিব চাগে। ট্যাক্সেশনৰ ডিভিজনটো মেইন কামটো কৰে ফাইনান্স কমিশনে, মানে ষ্টেট আৰু চেণ্টাৰে কেনেকে পাব আৰু ষ্টেটৰ মাজত কেনেকে পাব, হেতু ফৰ্মুলাটো এটা কয় হৰাইজেন্টাল ডিভলিউশন, যেটো ষ্টেটৰ মাজত, আৰু চেণ্টাৰ এণ্ড ষ্টেটটো ভাৰ্টিকেল। এতিয়া নেক্সট টপিক মই যেটো ডিসকাস কৰিম হেতু হৈছে সাৰচাৰ্জ এণ্ড সেছ। টেক্সৰ কথাটো শুনি আছিলো, কিন্তু এই দুটা টাৰ্ম শুনিছে নে কেতিয়াবা? Have you heard about these two terms, surcharge and tax, cess? Sorry. কি হয় বাৰু surcharge মানে? Surcharge মানে হৈছে it is a tax on tax. Simple definition is it is a tax on tax. মানে এটো বস্তুটো সিগনিফিকেন্সটো এটোৱে যে এই যেটো সাৰচাৰ্জত আমি পইচা পালো, যে আমাৰ ইনকাম টেক্সতে লাগে সাৰচাৰ্জ এটা। আমি যদি কোনবা আপোনালোকে ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰা দেখিছে, whatever is your tax, total tax, তাৰ ওপৰত এটা সাৰচাৰ্জ লগায়। সাৰচাৰ্জটো লগোৱাৰ উদ্দেশ্যটো কি, যে জেনাৰেলি ওয়েলফেয়াৰ পাৰপজত লগোৱা যায়, বা মানে কিছুমান সোশ্যাল ওয়েলফেয়াৰ স্কিম অফ গভৰ্নমেন্ট চলাবলে, কিন্তু হিডেন মোটিভ এটাও আছে। হিডেন মোটিভটো কি জানে? যিমানটো সাৰচাৰ্জত কালেকশন হয়, that is totally kept by the union government. It is not shared with the state government under finance commission. So eto criticism hoy, in fact, say government of India slowly increasing its mane revenue potential through surcharges. So hetu hisabot etia to amar kiman 42% change heri hoy no, devolve hoy, কিন্তু যদি সারচার্জ আৰু সেস লৈ লয় তেতিয়াহলে 42 নহয়, তাতকে কম হ'ব। 42% to গম পাইছে ন? ফাইনান্স কমিশন 15 ফাইনান্স কমিশনে কৈছে যে টোটাল ৰেভিনিউ অফ দা সেন্ট্রাল গভর্নমেন্টৰ 42% সেন্টাৰে ষ্টেটৰলে দি দিব লাগে, মানে সব ষ্টেটৰ মাজত ভগাই দিব লাগে। 100 টকাৰ 42 টকা। কিন্তু যদি সাৰচাৰ্জটো ধৰো তেতিয়াহলে হেতু তাতকেও কম হ'ব, বিকজ এখিনি নেদেখায় ইনকাম বুলি সেন্ট্রাল গভর্নমেন্টে দিছে। আই দেখায় বাট ষ্টেট লগত শেয়াৰ কৰিব নালাগে। সেস কি বস্তু তেতিয়াহলে? সেস একচুয়ালি কি হয়, সেস আৰু সারচার্জ একেই টাইপৰে বস্তু, ডিফাৰেন্সটো এটো হেতু সেসটো ট্যাক্স অন ট্যাক্সে হয়, মানে সেসটো আমাৰ টোটাল যিমান ট্যাক্স আৰু সারচার্জ মিলিটো এটা এমাউন্ট হ'ব, হেতুৰ ওপৰত লাগে। কিন্তু the basic distinction between cess and surcharge is that cess to কোনোবা এটা পার্টিকুলার কারণে লগায়। Say for example স্বচ্ছ ভারত cess, স্বচ্ছ ভারত মিশনৰ সময়ত স্বচ্ছ ভাৰতটো প্ৰমোট কৰাৰ কাৰণে লগায়, আৰু স্বচ্ছ ভাৰততে ইউজ হ'ব হেতু। So এটো বেলেগ কামত ইউজ কৰিব নোৱাৰে, হয় সাৰচাৰ্জত কোনো এনেকুৱা স্পেসিফিক গোল সেট কৰা নাথাকে। এডুকেশন সেস, এটো এডুকেশনৰ পারপাসতে ইউজ হ'ব। So that is how আমাৰ জিএসটি কম্পেনসেশন সেস, হেতু নো ডাউট তাৰ পৰা পইচা ওলাই ষ্টেট বিলাককে দিছিল, জিএসটি পৰা যাৰ যাৰ লস হৈছিল সেইবিলাক ষ্টেটক, কিন্তু সেই সেসটোৰ এটা পার্টিকুলার উদ্দেশ্য থাকে। The clear objective is mentioned in it. পাব্লিক একাউন্ট কনসলিডেটেড ফান্ডলে যায়, তাৰ পৰা পাব্লিক একাউন্টত যায় এটো বস্তুটো, তাৰ পৰা মানে যত লাগে ইউজ হয়। বাট be mindful of the fact that cess and surcharge are very controversial because it is not shared with the states. So there is a question of transparency, question of ethics also is there, but it is a necessary thing sometimes when it's an instrument on the hand of government to generate revenue if it requires, when it requires. আমাৰ এতিয়া কর্পোরেট ট্যাক্স বা কর্পোরেশন ট্যাক্স যেটো আটাইতকৈ হাইয়েস্ট, এতিয়া মাজতে কমালে, এতিয়া কিমান হয় কর্পোরেট ট্যাক্সটো জানে নেকি? It is around 25% no, এতিয়া আৰু 30% আছিলে। আচ্ছা, ট্যাক্সেশনৰ ৰিলেটেড আমি এটা কার্ভ পঢ়িছিলো, লেফাৰ কার্ভ, মনত আছে না? লেফাৰ কার্ভ, লেফাৰ কয় নাজানো, LAFFER, লেফাৰ কার্ভটো মনত আছে নে? ট্যাক্স ৰেভিনিউ বাঢ়ি গলে, সরি ট্যাক্স রেট বাঢ়ি গলে ৰেভিনিউ বাঢ়িব প্ৰথমতে, কিন্তু একদম এটা পইণ্ট এনেকুৱা আহিব, তাতকে বেছি যদি ট্যাক্স রেট হয় দেন ৰেভিনিউ গোজ ডাউন।
So সেইটো এটা important topic in terms of taxation. আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কিছুমান মানে কনচেশ্যনো দিয়ে, টেক্স হলিডে দিয়ে। এইটো টাৰ্ম হৈছে টেক্স হলিডে বা টেক্স ব্ৰেক। এইবিলাক বেচিকেলি ইট ইজ এ এক্সামশ্যন ফ্ৰম পেয়িং চাৰ্টেন টেক্স ফৰ পাৰ্টিকুলাৰ পিৰিয়ড অফ টাইম। এতিয়া এনেকুৱা আছে আমাৰ এই যিখিনি স্পেচিয়েল কেটেগৰী ষ্টেটছ আছে, হা, লাইক চে অসমত বা অৰুণাচলত যদি কোনোবাই ইণ্ডাষ্ট্ৰি খোলে তেতিয়া এটা টেক্স হলিডে পিৰিয়ডো পায়। তাত ইয়াত ষ্টাৰ্টআপ এটা খুলিছে, ষ্টাৰ্টআপটো বহুত জেগাতে পায়, চ' টেক্স হলিডে পায়, মানে বোলে 3 বছৰলৈ কৰ্পৰেট টেক্স দিব নালাগে, এনেকুৱা কিছু ইনচেন্টিভ দিয়ে আৰু গভৰ্ণমেণ্টে যাতে ইণ্ডাষ্ট্ৰি খোলে। ষ্টাৰ্টআপ বুলি কওঁতে মনত পৰিলে এটা বস্তু, হেভ ইউ হাৰ্ড এবাউট ইছপ? ইছপ এই শব্দটো শুনিছে নেকি? এনেই এইটো এটা আৰ্বিট্ৰেৰিলি আহিছে, বস্তুটো কোনো চিষ্টেমত অহা নাই, মানে মই মনত আহিলে কাৰণে কৈ দিলোঁ। এমপ্লয়িজ ষ্টক অপশ্যন প্লেন কিছুমান কোম্পানীত কৰে, জেনেৰেলি ষ্টাৰ্টআপ কোম্পানীবিলাকত কৰে, ডাঙৰ কোম্পানীবিলাকতো কৰে কেতিয়াবা, টু মেক দেম মোৰ, টু গিভ দেম কাইণ্ড অফ অ'নাৰশ্বিপ ফিল। এই চেলাৰী কম্পনেণ্ট এটা থাকে, ইছপো দিয়ে। মানে ইছপ মানে ইটছ কাইণ্ড অফ ইউ গেট এ ষ্টক অফ দ্য ইয়ৰ কোম্পানী। কেতিয়াবা জাষ্ট আহি যাব পাৰে হোৱাট ইজ ইছপ বুলি পেলাই। তো সেনেকুৱা আৰু ষ্টাৰ্টআপ কোম্পানীজবিলাকে এমপ্লয়ীক টু মেক দেম মোৰ ইনচেন্টিভাইজ টু ৱৰ্ক, দে গিভ দেম এ part ownership of their company. আচ্ছা, আপোনালোকে ইকুইলাইজেশ্যন লেভি বা গুগল টেক্স, হেভ ইউ হাৰ্ড এবাউট দিছ টাৰ্ম গুগল টেক্স অৰ ইকুইলাইজেশ্যন লেভি? এইবিলাক মানে লাষ্ট 2-1 বছৰ নিউজত থকা কিছুমান টাৰ্ম। গুগল টেক্সৰ কথা শুনিছে? নাই। চ' কি হয় মানে, ছাপ'জিং চে ফেচবুক হওক বা এনি ফৰেন বেছড প্লেটফৰ্ম এটা, তাতে কিছুমান এড আহিছে, এডটোতো ইণ্ডিয়ান মানুহে চাইছে, চ' ইণ্ডিয়ান মানুহে চোৱাৰ কাৰণে ইণ্ডিয়াত ৰেভিনিউ জেনেৰেশ্যন হৈছে। বাট কি কৰে এই কোম্পানীবিলাকে, সিহঁতে যিহেতু সিহঁতৰ চাৰ্ভাৰটো হোষ্টেড ইন চাম আনাদাৰ কাণ্ট্ৰি, থাৰ্ড কাণ্ট্ৰি, দোজ ক্লেইমিং ডেট দে আৰ নট বেছড ইন ইণ্ডিয়া, চ' দে ট্ৰাই টু এস্কেপ দ্য ফেক্ট ডেট মানে সেই যিটো এড ৰেভিনিউ পালে সেইটোৰ ওপৰত কোনো টেক্স নিদিয়ে। চ' সেইটো নিউট্ৰেলাইজ কৰিবলৈ মানে গভৰ্ণমেণ্টে আনিছিলে কি, যে দে ব্ৰট ইন দিছ প্ৰিন্সিপল কল দিছ টেক্স কল ইকুইলাইজেশ্যন টেক্স বা ইকুইলাইজেশ্যন লেভি, য'ত নেকি গিভ পাৱাৰ টু দ্য গভৰ্ণমেণ্ট টু টেক্স ইভেন চাচ এডছ। ঠিক আছে, এইটো বুদ্ধি দিব পাৰে। মানে বেচিক প্ৰিন্সিপলটো কি, যে এটা কোম্পানী যদি ইণ্ডিয়াত বিজনেছ কৰিছে, ইণ্ডিয়াত প্ৰফিট কৰিছে, তেতিয়াহ'লে সেই প্ৰফিটটোৰ টেক্সটো ইণ্ডিয়াতে হ'ব লাগে, বা ইণ্ডিয়ান গভৰ্ণমেণ্ট শুড গেট এ টেক্স অন ডেট। এতিয়া সেইটো ৰেভিনিউ ইয়াতে অপাৰেশ্যনছ আছে, ইয়াত এড দিছে, ইয়াৰ পৰাই ৰেভিনিউ হৈছে, ইয়াৰে প্ৰফিট ন সেইটো। ত' সিহঁতি দেখালে নহ'ব ন যে সেই বস্তুটো চাৰ্ভাৰটো বাহিৰত বেছ কাৰণে তাতে। চ' ইমান ডিটেইলছত নাহে, বাট জাষ্ট কি হয়, প্ৰিলিমছত আমি বস্তুবিলাক অকণমান ফেমিলিয়াৰ হ'লে এনচাৰ কৰি দিব পাৰোঁ কিছুমান ক্ষেত্ৰত, এনেকুৱা টেকনিকেল বস্তুবিলাক, কাৰণ ইমান ডেফটত নাহে, জাষ্ট অকণমান আইডিয়া এটা লাগে।
আচ্ছা আৰু এটা ট্যাক্স আছে মিনিমাম অল্টারনেট ট্যাক্স এগেইন একদম সিম্পল আৰু শর্ট ওয়েট আমি শিকিম কি হয় আচ্ছা মিনিমাম অল্টারনেট ট্যাক্স শিকাৰ আগতে আমি দুটা টার্ম শিকিব লাগিব এটা হৈছে ট্যাক্স ইভেশন আৰু এটা হৈছে ট্যাক্স এভয়েডেন্স এই টার্ম দুটাৰ মাজত ডিস্টিংশনটো বুজি পায় শুনিছে নাই শুনা কোনটো ষ্টেজত আছে শুনিছো ডিস্টিংশনটো নাজানো evasion is an illegal activity you have to pay tax but you are not paying tax so it is illegal tax আপোনাৰ ওপৰত আহিছে but you are not paying tax that is tax evasion tax avoidance মানে you are taking advantage of loopholes of the law to avoid tax so কি হয় companies বিলাকে just to lessen the মানে হেৰি নিজৰ tax burden to কমাবৰ কাৰণে what they do is they show that they are having zero profit so যেটো book profit বুলিও কয় এটো বুক প্রফিট বুলি কয় এটা আছে আৰু এটা যেটো হেতৰ যেটোৰ ওপৰত বেসড হয় হেটোৰ ওপৰত সো মানে এজ এ হোল অপাৰেশনস কিবা কিবি খৰচ দেখাই পেলাই হেতি জিৰো প্ৰফিট কৰি দিয়ে সো ইট ইজ এ কাইন্ড অফ এ মানে ম্যানুভার tactical maneuver done by them accounting tricks kind of they play and that results into them paying zero tax in fact বহুত এনেকুৱা কোম্পানী আছে যেনেকে আমাৰ জিৰো ইনকাম ট্যাক্স দিয়া মানুহ বহুত আছে এটো কথা কৈছে যে just 4% of our voters are taxpayers আৰু তাৰ মানে এটা significantly কম আৰু জিৰো ট্যাক্সটো বহুত আছে তাৰ মাজতো সো কি কৰে এই বস্তুটো নকৰিবৰ কাৰণে government devised this minimum alternate tax মানে even if you are having zero tax এতিয়া 18.5% হয় এটো যে it will be assumed that তোমাৰ যেটো বুকত যেটো প্ৰফিট আছে হেতুৰ বেসিছত এটা বুক প্ৰফিট আৰু এবিলাক কি ডিফারেন্স এবিলাক একাউন্টিং ডিফারেন্স জকা নাজানিবলে মানে এটা কথা যদি মনত ৰাখিব লাগে এটোৱে মনত ৰাখিব যে নরমালি যদি ট্যাক্স মানে ইনসিডেন্স নহয় বা ট্যাক্স যদি কর্পোরেট ট্যাক্স নাহে বাট স্টিল দ্যাট কোম্পানি ইজ ডুইং ওয়েল বা it has profit but it's not showing profit in a very transparent manner then government can impose minimum alternate tax mat to tax such companies that try to avoid tax through various accounting tricks ঠিক আছে এটো again this is a direct tax আমি এটা direct tax এ পঢ়ি আছো so another important direct tax is বুঝি পারলা minimum alternate tax তাৰ পিছত another important tax important direct tax এটাটো আমি direct tax বিলাক কিছুমানে চাই আছো it is capital gains tax capital gains tax কি হয় যে আমাৰ ওচৰত সাপোজ কিবা এটা অ্যাসেট আছে ক্যাপিটাল অ্যাসেট আছে যে আমাৰ সাপোজ কি প্ৰপাৰ্টি আছে কি পেইন্টিংস আছে জুৱেলাৰী আছে সেইবিলাকৰটো ক্যাপিটাল গেইন হয় ন যেটো আজি ভ্যালু কাইলে ভ্যালুটো বেলেগ বেছি হ'ব সো সেই ক্যাপিটাল গেইনৰ ওপৰত গভৰ্নমেন্টে এটা ট্যাক্স ইম্পোজ কৰে এটা আপোনালোকৰ এটুকা লাগিব পাৰে যে কিয় ক্যাপিটাল গেইনস ট্যাক্স হ'ব লাগে মানে এটো নেচাৰেলি বাহিছে তো গভৰ্নমেন্ট এটো ইট ইজ কাইন্ড অফ এ ট্যাক্স রিপ্রেশন বা মানুহক ট্যাক্স টেৰৰিজম বুলিও ক'ব পাৰি কাইন্ড অফ কিন্তু কিয় কৰে গভৰ্নমেন্টে আপোনালোকৰ মতে শেয়াৰ কিনিছে বেচিছে হেতুৰ ওপৰতো ক্যাপিটাল গেইনস ট্যাক্স লাগে কিবা এটা আপোনাৰ বন্ড এবিলাকত আছে বন্ডত ইনভেস্ট আছে হেতুৰ ক্যাপিটাল গেইন হৈছে হেতু কিয় কৰে তো যাতে ভ্যালু বেছি ইনফ্লেট কৰি নিদিয়ে ইয়াতে স্পেকুলেশন কৰি পেলাই যাতে কম ট্ৰানজাকচন এইটো বিলাক অকল স্পেকুলেটিভ পাৰপাজত বা অকল মানে
কিছুমান মানুহ থাকে ন দালালি কৰে অকল মাটি কিনিলে বেচিলে এই ইয়াত কিনিলে পটককে বেচিলে ইয়াত কিনিলে পটককে বেচিলে সেই এক্টিভিটিজ বিলাক ডিসকারেজ কৰিব কাৰণ that will result in speculation and artificial crisis create কৰি পেলাই মাৰ্কেটটো ডিষ্টৰ্ট কৰিব পাৰে হয় না সো কাবাৰ তাত বহুত বেছি পইচা আছে সিটো এইবিলাকে কৰি থাকিব ন নহলে দুদিন মূৰে বোলে হিটো স্কেলত কৰিলেতো তাৰ বহুত প্ৰফিট হৈ যাব ন সো এইবিলাক ডিসকারেজ কৰিবৰ কাৰণে কি হয় আমি শৰ্ট টার্ম ক্যাপিটাল গেইনছত বেছিকে ট্যাক্স লগাও লং টার্ম যিবিলাক ক্যাপিটাল গেইনছ হয় এটা এসেট এটা যদি মই 3 বছৰ ৰাখিছো তাৰপিছত মই ইমান বেছি ক্যাপিটাল গেইনছ ট্যাক্স নলগাই কিন্তু যদি মই বোলে 2 মাহ 3 মাহৰ পিছত মূৰে মাটি বেছি আছো হা প্ৰপাৰ্টি বেছি আছো গহনা কিনি পেলাই বেছি আছো হেতুৰ ওপৰত ক্যাপিটাল গেইনছ ট্যাক্স লাগে to act as a discouragement to go for speculative selling and buying. বুঝি পাইছেনে আচ্ছা এতিয়া নেক্সট income tax to it obviously it's on individuals income tax on individuals এটো এটা মানে হিষ্ট্ৰীটো আহিব পাৰে who is the originator of the idea of income tax or who introduced income tax in India there was a person do you know the name of the person I'll give you a clue মানে বহুত পুৰণা হয় মানে প্ৰি ইন্ডিপেন্ডেন্স obviously and he is also the founder of the Economist magazine Economist বুলি এখন magazine আছে না শুনিছা না Economist বুলি আৰু যেটো আমাৰ স্ট্যান্ডার্ড চার্টার্ড ব্যাংক বুলি এটা ব্যাংক আছে স্ট্যান্ডার্ড চার্টার্ড এটাৰ ফাউন্ডার হয় so can you name his name is James Wilson মনত ৰাখিব পৰীক্ষাত কেতিয়াবা আহি যাব পাৰে James Wilson introduced income tax in India in the year 1860 এটা কিমান সত্য নাজানো কিন্তু এই বুলি কয় যে to compensate the British losses in 1857 Sepoy Mutiny এটো কাৰণে 24th July পৰা 24th July 1860 he started this this system of income tax started in India তেতিয়াটো স্কেল টো কম আছিল আৰু 24 July is celebrated as income tax day naturally we are good at celebrating things na এটা ইয়াৰ টেকনিক্যাল বস্তুবিলাক কোনটো স্ল্যাব কি আহে এইবিলাকটো কেতিয়াও নাহে জাস্ট বেসিক আইডিয়া এটা লাগে ডাইৰেক্ট ট্যাক্স হয় এটা progressive tax হয় ইনকাম ট্যাক্সটো ঠিক আছে মাজতে তো ডাইৰেক্ট ট্যাক্স কোডৰ কথা যেনেকে জিএসটি টো এটা কাইন্ড অফ মানে ইউনিফৰ্মিটি অৰ স্ট্যান্ডাৰ্ডাইজেশন অফ ইনডাইৰেক্ট ট্যাক্স হৈছে তেনেকে ডাইৰেক্ট ট্যাক্সৰো এটা স্ট্যান্ডাৰ্ডাইজ কৰাৰ এটা প্ৰচেষ্টা চলিছিল এতিয়া আকৌ হেতু কোল্ড ষ্টৰেজত গ'ল এতিয়া হেতু ডিসকাশনে নাই এতিয়া মাৰ্কেটত বাট very important কিছুমান ডাইৰেক্ট ট্যাক্সৰ ভিতৰতো এইটোৱে ডাইৰেক্ট ট্যাক্স বিলাক মানে সব ডাইৰেক্ট ট্যাক্সে কাইন্ড অফ প্ৰগ্ৰেছিভ হয় মানে এক্সপ্লইটেটিভ নহয় মানে ৰিগ্ৰেছিভ নহয় ইনডাইৰেক্ট ট্যাক্স কি হয়তো বুজি পালোৱে আমি মানে হেৰিটো বেলেগ হ'ব and tax will fall on somebody else ঠিক আছে
You can transfer the burden. Indirect taxৰ টাইপত আমি দুটা টাইপ মনত ৰাখিব লাগে বা জানিব লাগে টেকনিক্যাল টাইপ ad valorem tax আৰু specific tax ad valorem tax to simple যে মানে based on the value of a good tax impose হ'ব 100 টকা হল যদি 30% tax তেতিয়াহলে 130 টকা 30 টকা দিব লাগে কিন্তু specific tax to actually value report নহয় it is based on the মানে quantity of items produced quantity of items produced বা sold হ'ব যদি sales নহয় এটো value basis এটো কেনেকুৱা আছে ফৰ এক্সাম্পল আমি cigarette ক্ষেত্ৰত এটো হয় এনেকুৱা যে cigarette কি হয় যে based on its length যে ইমানটো লেন্থৰ cigarette value বলে 10 টকা 18 টকা 20 টকা 30 টকা হেতু হিচাপত নহয় যে হিমান টকাত আমি cigarette 10% 5% হাজাৰটা cigarette দাম হাজাৰটা cigarette যদি প্ৰডিউস হয় বলে 500 টকা 2000টা cigarette হলে বলে 1000 টকা so based on the number of items that is produced of a number of units that is produced তেতিয়া যদি tax to হয় হেতু কয় specific tax আৰু value ওপৰত যদি হয় হেতু কয় ad valorem tax so মানে আমাৰ এটা যে এডাম স্মিথৰ ক্যাননত আমি এটা বস্তু পাইছিলো ন the canon of convenience তো convenience to কোনটোত বেছি ad valorem ত বেছি ন specific তো মানে হেৰি হৈ যায় difficult to administer na so again it creates scope for corruption inspector as a koi the inspector যিমান কমপ্লিকেটেড হ'ব টেক্স ষ্ট্ৰাকচাৰটো হিমানে বেছি মানে আন্ডাৰহ্যান্ড এক্সচেঞ্জ বিলাক হ'ব and there will be scope for mismanagement এটা টার্ম পোৱা যায় ইনডাইৰেক্ট টেক্সৰ ক্ষেত্ৰত cascading effect of tax এটো কি হয় জানে এটো এটা জিএসটি আহাৰ পৰা এটো অলপমান মানে it has been neutralized to an extent cascading effect of tax মানে কি একটা বস্তুৰ ওপৰত দুবাৰকে ট্যাক্স লাগিছে মানে এক্সাম্পল এটা দিলে বেছি ভাল হ'ব সে আপুনি এটা বস্তু কিনিছে দোকানখনৰ পৰা এটা শার্ট এটা কিনিছে সে ফৰ এক্সাম্পল শার্টৰ দাম 100 টকা আৰু সে you have bought it for 100 rupees আপুনি কিনে সৰি প্ৰথমতে তো হোলসেলাৰে কিনিব লাগিব ৰিটেইলাৰক বেচিব লাগিব তাৰ পৰা আপোনাৰ লাগিব হেতুহে ট্ৰানজাকশনটো হেনেকে হয় যে ৰিটেইলাৰ জনে হোলসেলাৰৰ পৰা কিনিছে 100 টকাত তাৰ ওপৰত সাপোজ 10% ট্যাক্স আছে so কিমান লাগিল ট্যাক্স হল 10 so ultimately retailer কিমান টকা দিলে the total amount that retailer gave is 110 তাৰ ওপৰত সাপোজ তেওঁ 10 টকা প্ৰফিট লগাই পেলাই তেওঁ কলে যে 120 টকাত মই বেচিম 120 টকাৰ ওপৰত যেতিয়া আপোনাক বেচিব তেতিয়া তাত 10% ট্যাক্স লাগিলে 12 টকা হৈ যাব so ultimately আপুনি ডিউটি কিমান হ'ব 120 plus 12 132 rupees so এই যে 12 rupees ট্যাক্স দিছে আপুনি তাই ইয়াত তো অলৰেডি হি 10 rupees ইয়াত delay tax
So ইয়াত 10 rupees দিলে যদিও এই বস্তুটোৰ এটা এলিমেন্ট ইয়াতো সোমাই গৈছে বুজিছে না যে এই 132 টো যদি আমি এইটো চাও যে কি আছে এইটো 100 টকাটো আছে নে তাৰ পিছত এইটো এই 10 টকাটো আছে মানে তাৰ পিছত এই 12 টকাটো আছে মানে এই 12 টকাটো একচুয়ালি এইটো এই 110 টকাটো 11 টকাহে হ'ব লাগিছিল বুজিছে না গভৰ্ণমেণ্টক দিউতে বস্তুটো ইয়াত 11 টকা হ'ব লাগিছিল প্লাস 1 টকা হৈ গ'ল ইয়াত যেটো 10 টকাৰ ভ্যালু এডিশন 10 টকাৰ 1% 10% is 1 এটো হ'ব লাগিছিল সো এই বস্তুটো মানে ডাবল হৈ যায় টেক্সটটো যেতিয়া এনেকে সিরিয়াল অর্ডাৰত গৈ থাকিলে ইট বিকামস মানে কাস্কেড হৈ থাকে এনেকে এই চেইনটো যিমান দীঘল হৈ থাকিব সিমান আমাৰ মাল্টিপ্লিসিটি অফ টেক্স আহি থাকিব আৰু এটো আহাৰ কাৰণটো এটোৱে যে ই যে অলৰেডি টেক্স দিলে হেতুৰ কাৰণে কোনো হেৰি নাই ন ৰেকগনিশন নাই বা হেতুৰ কোনো একাউন্টিং নাই ই অলৰেডি দিলে আৰু তাৰপিছত নতুনকে হোৱা নিচিনাকে হৈছে কিন্তু গভৰ্ণমেণ্টৰ কাৰণে এটো ডাবল ইনকাম হৈ গ'ল একেটা হেৰিয়তে সো আলটিমেটলি মাৰ্কেটত প্ৰাইসটো এনেই বাঢ়ি গ'ল গভৰ্ণমেণ্টৰ ওভাৰ টেক্স হোৱা নিচিনা হ'ল GST এই বস্তুটো নিউট্ৰেলাইজ কৰিবলৈ GST has brought in something called input tax credit ইনপুট ট্যাক্স ক্রেডিটত কি হয় এই আপুনি যে ৰিটেইলাৰ এজনে যেতিয়া হোলসেলাৰৰ পৰা কিনিব প্ৰথমতে তেতিয়া যে সেই 10 টকা দিলে হেতু ইয়াৰ একাউন্টত ক্ৰেডিট হৈ থাকিলে ইয়াৰ একাউন্টত ক্ৰেডিট হৈ থাকিলে 10 টকাটো সো তেতিয়া নেক্সট টাইম যেতিয়া দিব তেতিয়া হি এটোৰ ওপৰত হি এই গুটে 120 ৰ ওপৰত নকৰে তেতিয়া হি 110 ৰ ওপৰত কৰিব কাৰণ অলৰেডি 10 টকা ক্ৰেডিট হৈ আছে সো 110 ৰ ওপৰত যেতিয়া কৰিব তেতিয়া এখিনিত 11 টকাহে আহিব ট্যাক্স সো আপোনাৰ এই 1 টকাটো কমি যাব বস্তুটোৰ পৰা সো ইভেন্চুয়ালি বস্তুটোৰ দামটোও কমিব আৰু ট্যাক্সৰ ইনসিডেন্সটো কমিব বুজি পাইছে নে বস্তুটো অকন ম্যাথমেটিক্যাল হয় আই হোপ ইট ইজ ক্লিয়াৰ ইমান কমপ্লিকেটেড টু যে লাগা নাই could you understand Minmoy did you understand Yes, sir. আৰু বাকি rest okay so to avoid the double taxation we have brought in the idea of input tax credit মই এটো কিয় আমি আলোচনা কৰিলো এই দুটা টার্ম শিকিবলৈ cascading effect of tax আৰু input tax credit this is a problem and this is the solution পৰীক্ষাৰ মন থাকিব না I hope থাকে Sir, TDS to TDS count. TDS to এটো না Yes, sir. TDS to আমাৰ ডাইৰেক্ট ট্যাক্সত লাগে ন TDS is for direct tax deducted হয়, at sir, হয়, source sir. এটো indirect tax ৰ লগত নহয় ন আচ্ছা GST to অকমান আমি চাব লাগিব goods and services tax so originally মানে again this is a general knowledge বিজয় কেলকাৰ কমিটিয়ে ৰেকমেন্ড কৰিছিলে বহুত আগতে 2003-4 এনেকুৱা মানতে তাৰপিছত দীঘলীয়া প্ৰসেস সে 2003-4 মানৰ পৰা এটো চলি আছে GST আহিব এনেকে চলি থাকে ফাইনালি by 2017 no 1st April 2017 ত লাগু হৈছে নেকি 1st April 2017 ৰ পৰা we got in this GST and যেটো 101st Constitutional Amendment Act 101st Constitutional Amendment Act brought the
GST for the first time, and আপোনাৰ প্ৰিলিমছৰ কাৰণে এটা বস্তু ইম্পৰ্টেণ্ট হয়, এই 99th কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ পৰা 99 টো NJSC হয়, 100 টো লেণ্ড বাউণ্ডাৰী এগ্ৰিমেণ্ট নেকি বাংলাদেশৰ লগত, 101 GST, 102 টো নেশ্যনেল কমিশ্যন অফ বেকৱাৰ্ড কাষ্টৰ কনষ্টিটিউচনেল ষ্টেটাছ, 103, 104, 105 এইকেইটা মনত ৰাখিব কিন্তু MCQ মানে হেৰি আহিছে 100 ফাৰ্ষ্টটো দেখি পেলাই মনত আহিলে মই পাৰিবনে বস্তু মনত ৰাখিবনে এইটো ক'ৰবাত নোট কৰি থওক যে ষ্টাৰ্টিং ফ্ৰম 99 ইম্পৰ্টেণ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট জানিবই লাগে যেনেকে 86 টোত কি হৈছিলে 42nd টোত কি হৈছিলে 73rd 74th টোত কি হৈছিলে সেইটো জানিবই লাগে ফাৰ্ষ্ট এমেণ্ডমেণ্টত কি হৈছিল ইম্পৰ্টেণ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ আৰ ভেৰি ৰিপিটেড কুৱেশ্যন ইন প্ৰিলিমছ এইটো কৰি থব চাইড নোটত দি থব কৰিবনে Will you do it? Yes, sir. Yes, sir. কৰি পেলাই শ্বেয়াৰ কৰিব গ্ৰুপত আপোনালোকে এনেকে কৰক যে মানে গোটেইকেইটাই মানে টপ ৰেংকত থাকে ইমান কেইটা মানুহ so it's I want everybody to get good ranks and I'm serious about it that's why I'm working and we are working na the preparation to এনেকে কৰো যাতে মানে nothing is left at least ইমানখিনি অহাৰ পিছততো আৰু ভাল ৰেংক এটা লাগে ন Okay, so 101st Constitutional Amendment Act, GST, ahile. What are the changes that were brought in the Constitution of India through GST? Constitution basically jodi sao ami side article change dekho duta eta duta tinta side mainly 246A 246A কি কয় যে states were given equal powers with union to tax goods and services. Previously, state service or tax logabo pora nasil. Service or tax kora power to all union government or asil. Or service tax to besidin huana ekode Monmohan Singh time ahisile. I think 1994, if I'm not wrong. 1994 service tax ahisile. So 246A koi যে both union and the state will have power to levy goods and services but tax on goods and services that is a term used for GST ক্ষেত্ৰত supply বুলি এটা term use কৰে যে supply of goods and services বুলি কয় but again as I told you just a few moments ago that only union will have the power to tax interstate supply interstate supply jodia hoy etia hetu taxation power to okol union কিন্তু মনত ৰাখিব ট্যাক্স এটাৰ ক্ষেত্ৰত ট্যাক্স মানে এটাটো থাকে power to impose a tax তাৰপা power to collect the tax তাৰপিছত power to use the tax এই তিনটা বস্তু বেলেগ আকৌ হয়তো ইউজ টোৰ ক্ষেত্ৰত হেতু ফাইনান্স কমিশনে ডিসাইড কৰিব ইকুৱেলি ভগাই ল'ব পাৰে এটো ক্ষেত্ৰত IGST ক্ষেত্ৰত GST কাউন্সিলে আমি পঢ়িম 279 ত ক্ৰিয়েট হ'ব GST কাউন্সিল that will decide 246A তাৰ পিছত is a IGST will be distributed between union and state as per the formula given by not finance commission but GST council এই কথাটো কোট আছে 269(8) লিখা আছে IGST টোৰ ক্ষেত্ৰত GST councilৰ যেটো ৰোল
269(8) লিখা আছে 270 অৰিজিনেলি আমাৰ গোটেই টেক্সেশনৰ মানে ডিস্ট্ৰিবিউশনৰ প্ৰিন্সিপলটো 270 আৰ্টিকলতে আছে 270 কি কৈছিলে যে all taxes of union government will be distributed based on the recommendation of finance commission's formula এতিয়া কি হৈ গ'ল যে যেটো সেন্টাৰে আনিব CGST যেটো ইউনিয়নৰ যেটো মানে সেন্ট্ৰেল ট্যাক্স যেটো আগতে ধৰক এক্সাইজ ডিউটি আছিল বা সাৰ্ভিস ট্যাক্স আছিল এটু আৰু মানে ষ্টেটৰ হেতু আৰু বাকি যিবিলাক ট্যাক্স আহিব মানে CGST তে গোটেইখিনি সেন্ট্ৰেলি কালেক্ট হোৱা ট্যাক্স নি আহি যাব সেইখিনিও ডিস্ট্ৰিবিউট কৰিব লাগিব আৰু লগত ইনকাম ট্যাক্স সেটকাপ ট্যাক্স এইবিলাকৰ পোৰশনটো যাব মানে টোটাল ট্যাক্স কিটিত যিমানখিনি আহিব হেতু যে সেই পাৰ্টটো যে এড হ'ব among the divisible pool the divisible pool of resources of the union হেতুত যে CGSTও এড হ'ব সেই কথাটো এই আৰ্টিকলটোৱে কৈছে ঠিক আছে তাৰপিছত আৰ্টিকল 279 আহে 279 talks about the fact that President of India will appoint a constitutional body namely the GST Council GST Council will be headed by whom Prime Minister ne Finance Minister. Finance Minister good প্ৰথম কোন আছিল প্ৰথম ফাইনেন্স মিনিষ্টাৰ মানে GST কাউন্সিলৰ প্ৰথম চেয়াৰম্যান কোন আছিল অৰুণ জেটলি মানে গোয়িং উইথ দ্য সেম মানে যেটো ফেডাৰেল বা ষ্টেটক একমোডেট কৰা প্ৰিন্সিপলটো যেটো নীতি আয়োগৰ ক্ষেত্ৰত দেখিছিলো হেতু GST কাউন্সিলতো এপ্লিকেবল হয় ইউনিয়ন ৰিপ্ৰেজেন্টেটিভ আর বেসিক্যালি দুজন ইউনিয়ন ৰিপ্ৰেজেন্টেটিভ থাকে কোন থাকে ফাইনেন্স মিনিষ্টাৰ থাকে আৰু যিজন মিনিষ্টাৰ অফ ষ্টেট ফৰ ফাইনেন্স থাকে সব মিনিষ্ট্ৰিতে নাথাকে কিছুমান মিনিষ্ট্ৰিত ডাঙৰ মিনিষ্ট্ৰিত দুজন মিনিষ্টাৰ থাকে এজনটো মেইন যিজন মিনিষ্টাৰ থাকিলে আৰু লগতে তেওঁক এসিস্ট কৰাৰ কাৰণে এজন মিনিষ্টাৰ অফ ষ্টেট বুলি থাকে so he is the minister of state for finance so তেওঁ এই দুজন ইউনিয়নৰ ৰিপ্ৰেজেন্টেটিভ in the GST council FM and state minister মানে কোনোবা এখন ৰাজ্যৰ মিনিষ্টাৰ নহয় আকৌ দেই it is the minister of state MOS বুলি কয় sorry MOS finance আৰু ষ্টেট বিলাকৰ কোন থাকে each state government including আপোনাৰ যত ইউনিয়ন টেৰিটৰি আছে ইউনিয়ন টেৰিটৰি কোন কিখন legislature মানে কোন কিখন ইউনিয়ন টেৰিটৰিত legislature আছে কওকচোন Delhi, Puducherry, আৰু Jammu Kashmir to hobo sir. so এইবিলাকৰো আছে and they can nominate one minister to the GST council he need not be minister of finance he can be any other minister as per the wish of the prime chief minister so তেওঁলোকো যাব so essentially we have 28 states plus 3 31 হ'ব ন ইয়াত দুজন আৰু ইয়াত 31 so we have these are the basic this is the basic composition আৰু এই ষ্টেটৰ কোনবা এজনে ইয়াৰ ভাইস চেয়াৰম্যান হ'ব এতিয়া আটাইতকৈ ইম্পৰ্টেন্ট কথা what is the voting power of the respective মানে areas ইউনিয়নৰ দুজন মানুহ আছে কিন্তু voting power কিমান 1/3 ষ্টেটৰ বেছি আছে still voting power is only 2/3 দুজন আছে এটো হিচাপত 1/3 is a huge power না you have 33% of the আৰু এটো হিমান যদি just simple majority কথা থাকিলে হয় তেতিয়া এটো নহলে হয় এতিয়া ইয়াত যদি জেনাৰেলি ইউনানিমাস চয়েসে হয় ডিসিশন বিলাক কিন্তু যদি কিবা কাৰণে নহয় তেতিয়া ভোটিং যদি হয় ভোটিং হ'বৰ কাৰণে কিমান লাগিব what is the percentage required to pass any resolution or any proposal in GST council
66%. 66 নহয়. It is 75%. Minimum 75% votes required to pass any proposal. তাৰ মানে কি কাইলে যদি এইগিটা ইউনাইটো হৈ যায় তেতিয়াও সেন্ট্রাল গভর্নমেন্টৰ কাইন্ড অফ ভিটো পাৱাৰ আছে কাৰণ ইহঁতি মিলি পেলাই কিমান হ'ব ইহঁতৰ ভোটৰ শ্বেয়াৰ 2/3 হে হয় তো 2/3 মানে 66% but to pass the resolution they require to 75%, so even if they combine they cannot মানে technically it এটা criticism point হয় যে মানে even if the union minister wishes to even if the state's ministers wishes they cannot pass any resolution to the if it is against any idea of the central government. হয় স্যার এই দুটা কথা ইম্পর্টেন্ট কিন্তু লিখি লব ভোটিং পাৱাৰ 1 নম্বৰ 2 নম্বৰ কথা যে হেৰিটো কিমান মিনিমাম ভোটস কিমান লাগে টু পাস দ্যাট ৰিজল্যুশন 3/4 মানে 75%. আচ্ছা জিএসটি কাউন্সিলৰ কাম কি বাৰু মানে আমিতো এটাটো গম পালো আইজিএসটি কথাটো অলৰেডি গম পালো আইজিএসটি এটো কিটো হিচাপত দিব লাগে হেতু কৰে আৰু জেনাৰেলি কি কাম কৰে মেইনলি কাম হৈছে যে যেটো কোন আগতেটো আপোনালোকে শুনি থাকে চাগে এইটো আইটেম এতিয়া জিএসটি আন্ডাৰত আহিল এইটো আহিল এই বস্তুটো কৰে মানে যে কোনটো মানে ইউনিয়নৰ কোনটো ট্যাক্স ইয়াত সোমোৱাব জিএসটি ৰেজিম এটা ন জিএসটি ইজ এ ৰেজিম ইট ইজ এ নিউ স্ট্ৰাকচাৰ অফ ট্যাক্স তাতে কোনটো সোমাব কোনটো ৰেটস কিমান হ'ব হা তাৰপৰা ডু ইউ নো ৰাইট নাও what are the items which are excluded from GST? Items excluded from GST to মনত ৰাখিব লাগে 5 types of fuel কি crude oil petroleum diesel তাৰপৰা ATF বুলি কয় ATF টো কি হয় এভিয়েশন টারবাইন ফুয়েল প্লেন বিলাকত যেটো তেল লাগে তাৰপিছত নেচাৰেল গেছ এইগিটা these are outside GST so কেতিয়া এইবিলাক সদায় ইনডেফিনিটলি নাথাকে বাহিৰত বাট যেতিয়ালৈকে নাথাকে বা কেতিয়া আহিব হেতু ডিসাইড কৰিব জিএসটি কাউন্সিল তেতিয়াবলে যদি সোমাবও লাগে জিএসটি কাউন্সিল উইল ডিসাইড তাৰপৰা আমাৰ এলকহল ফৰ হিউম্যান কনজাম্পশন এইবিলাক that is also outside GST rates বিলাক ডিসাইড কৰে what are the standard rates এনেটো কৈ আছে one nation one tax কিন্তু one tax to নাই one tax regime বা standard এটা আছে right now we have how many rates 5 rates না 0 টুকু যদি এটা রেট বুলি ধৰো 0 5% 12% 18% 28% এইটা এনেকি ন 5 12 18 28 হয়নে চাব কিন্তু চেক কৰিব মোক মানে ফ্ৰম মেমৰি হে গৈছে মই চেক কৰা নাই তাৰপিছত কিছুমান এনেকুৱাও কৰে জিএসটি কাউন্সিলে কেতিয়াবা কিছুমান ধৰক কোবাত ডিজাস্টাৰ হ'ল সো এইবিলাকে এসএস টেস্ট কিছুমান লগাব লাগে যে কোভিড সুবিধৰ কাৰণে কিবা স্পেশাল টেস্ট লগাবলে এইবিলাক কৰিলে দে কেন ডু তাৰপিছত এই কম্পেনসেশনটো মই কৈছিলো অলপ ব্ৰিফলি ৰেফাৰ কৰিছিলো যেটো ৰেভিনিউ লছ হ'ল ষ্টেট বিলাকৰ when the ষ্টেটৰ এটা ইম্পৰ্টেন্ট ইনডাইৰেক্ট ট্যাক্স হৈছিল ভ্যাট যেটো কিছুমান সেলস ট্যাক্স বুলি কয় সো এই বস্তুটো ষ্টেটে যেতিয়া জিএসটিত আহি গল তাৰ মানে they lost their autonomy on VAT so many states had to lose revenue so হেতু কাৰণে এটা পিৰিয়ডলৈকে কম্পেনসেশন দিছিল যেটো এতিয়া বন্ধ হ'ল এই কম্পেনসেশনটো দিবৰ কাৰণে এটা সেস
ডিভাইস হৈছিল GST কম্পেনসেশন সেস বুলি মেইনলি লাক্সারি গুডস কার্স এলকহল এইবিলাকৰ ওপৰত লগাইছিল তাৰপিছত আৰু এটা কাম কৰে GST কাউন্সিলে ডিসপিউট সেটেলমেন্ট naturally dispute arise হ'ব পাৰে কিবা কিবি কাৰণ so dispute settlement is also an important element of GST মানে GST council work yeah Saklin bolo So, দুটা question আছিলে এটাটো এই fuel কিটা আমাৰ কিয় GST regime under আনা নাই আৰু slabs কিটা different কিয় হয় answer to the question number 1 is that state or interest state or state already lose কৰিলে sales tax to বহুত revenue earning source আছিল so বহুত মই যে কৈ আছো 2004 ৰ পৰা আৰম্ভ কৰি পেলাই 17 লৈকে কিয় লাগিল because state were not agreeing to give up their taxation powers so বুজাই কৰি হিহঁতক আনিলে state sales tax দিওতে দিগদাৰ কৰিছিল আগতে যেটো IGST এতিয়া যেটো IGST কয় হেতু আগতে সেন্ট্রাল সেলস ট্যাক্স বুলি কৈছিল CST হেতুত কি হৈছিল যে আপুনি যদি গুজৰাটৰ এক্সাম্পলটো মই দিছিলো গুজৰাটৰ পৰা বস্তু এটা প্ৰডিউস কৰি যদি ইন্ডিয়াত অসমত যদি বেচে তেতিয়া হলে হেতুৰ ট্যাক্সটো গুজৰাটে পায় এতিয়া উল্টা হৈ গল অসমে পায় এতিয়া কাৰণ কি হয় GST what is GST বুলি কলে আপুনি কি বুলি কব GST is a destination based tax but destination based indirect tax on consumption etu ekdom simplest definition of GST is this so tar mane producing states are at a disadvantage in a way so hetu eta fact of life so hetur karone state bilake at least koisil je nalage egitar pra ami nidiu karon egita amar ekdom important revenue earning source hoy tel petrol amar petrol pump bilakot je ami tel bharao tar huge portion is their tax আৰু এটো এটা মেজৰ পোৰশন যায় স্টেট এক্সাইজৰ সৰি স্টেট ভেটত মানে সেলস তাৰপিছত ৰিফাইনিং যেতিয়া কৰে তাতো এক্সাইজ ডিউটি এটা ষ্টেটৰ যায় সো হেতু কাৰণে টু you can say strengthen or to you can say to ensure that states revenue or states autonomy of taxation কাৰণ GST কাউন্সিলক দি দিয়া মানে এটো দেখিলে ভোটিং পাৱাৰটো কেনেকুৱা যে আলটিমেটলি সেন্টাৰৰ হয়বৰ নাথাকিলে আপুনি একো পাস কৰিব নোৱাৰে so to keep their powers intact this has been kept outside the purview of GST or at least they have been successful in states have been successful in keeping these things out of GST ঠিক আছে কিন্তু এটু নহয় যে আপুনি GST সাপোর্ট নকৰে হেতু দেখাব নালাগে কিন্তু এটো this is a fact of the existing মানে this is an existing reality that states and center are fighting for taxation power পৰীক্ষা লিখিবলৈ নহয় আপোনাৰ বুজাৰ কাৰণে এটো দৰকাৰী বুজিলে yes sir আৰু সেকেন্ড কোৱেশ্চনটো কি আছিল পাহৰি দিলো so slabs কিটা বেলেগ কিয় স্ল্যাবস কিটা বেলেগ বিকজ প্ৰডাক্টস বিলাক বেলেগ হয় ন আমাৰ আমি ইচ্ছা কৰিলো এটা ৰেট কৰিব নোৱাৰো আমি আজি এখন গাড়ী কিনিবলৈ গলে যেটো ইনডাইৰেক্ট ট্যাক্স হ'ব ৰেট হেতু আমি এটা বিস্কুটৰ পেকেট এটাটো হেতু ৰেট লগাব নোৱাৰো because India is a diverse market with diverse products so essentially we need to go for a band of rates we have to club goods based on their use and remember the fact that the consumers in India are very varied it's consumption tax no so consumers are going right from the lower strata of society to the upper echelons of society so you cannot just put a uniform rate because consumers are not uniform no theoretically to বহুত ধুনিয়া শুনিবলে কিন্তু practically হেতু possible নহয় লেফাৰ কাৰ্ভ আহি যাব আকৌ কিছুমান প্ৰডাক্টৰ ক্ষেত্ৰত so you have to keep certain rates at lower মানে certain goods at lower rates clear হল না এটা হয় হৈছে
আচ্ছা আমাৰ have you heard about এটো ইয়াতে আমি কৰি লওঁ এটো কিমান নম্বৰ আছিল নাজানো 25 মানে দি থওঁ tax to GDP ratio যেটো ইণ্ডিয়াৰ এতিয়া কিমান হয় it is 11.7% of GDP indirect tax or direct tax or proportion to সমানে almost আৰু এটা 5.5 5.6 এনেকুৱাই থাকে দুইটা now this is quite low if you compare with generally comparison to হয় OECD countries বিলাকৰ লগত OECD মানে একদম developed countries বিলাকৰ এটা grouping হয় 33 34 তেওঁলোকৰ tax to GDP ratio is around 34% আৰু tax to GDP ratio বেছি হলে কি হয় লাভটো কি যে you can you can rely on your own resources এক নম্বৰ কথা second কথা হৈছে you don't have to rely on debts your public debt will be under control and that will obviously be a sustainable way of running your country আমাৰ ট্যাক্সৰ পৰা অকল 12% নাহে আমাৰ মানে এটো মনত ৰাখিব অফ জিডিপি কৈছো মানে আমাৰ জিডিপি টো বহুত ডাঙৰ হয় এটো হিচাপত দিস টোটাল এমাউন্ট will be more এতিয়া কিন্তু still ইমান ডাঙৰ ইকোনমি এটা অকল 11% হে ট্যাক্স ৰেভিনিউ হৈছে মানে বহুত what does it also show black money বহুত আছে no the problem of black money is also reflected here GDP বহুত পয়সা হয়তো হিডেনে হৈ আছে GDP তে সব বস্তু রিফ্লেক্ট নহয় আৰু যিখিনি রিফ্লেক্ট হয় তাৰো হাৰ্ডলি 11.7% হে ট্যাক্স হৈছে মানে সিমানটোহে হয় এমাউন্ট proportion নহয় এমাউন্ট আৰু মানে এটা ডাটা এটা আপুনি আমি এনি ডাটা আমি জাস্ট ক্ৰুডলি যদি অকল ডাটা পইণ্ট অফ ভিউ পৰা চাওঁ যে ওকে ইমানটো মানুহৰ পোট তেতিয়া আমাৰ সেই ডাটাটো ইমান মানে একদম ৰ টাইপ লাগে মানে বস্তুটো কি আৰু এটা নাম্বাৰ এইটো যদি এখন ডিপলি ভাবো যে এইটো কি মানে হোৱাট ডাজ ইট ইমপ্লাই গোটেই বস্তুখিনি বহুত বস্তুৰ লগত যদি কানেক্ট কৰিব পাৰি তেতিয়া বস্তুটো মনত থাকি যায় আৰু এনেকুৱা মই কৈছো ন গোটেই পৰীক্ষাটো পাছ কৰিবলৈ আপুনি হাৰ্ডলি 40টা 50টা ডাটা পইণ্ট মনত ৰাখিব লাগিব মেইনছলৈকে টোটেল সো এনেকুৱা টাইপ এটো এটা ইম্পৰ্টেন্ট ডাটা জিডিপি ডাটাটো ইম্পৰ্টেন্ট ডাটা এমপ্লয়মেন্টৰ ডাটাটো ইম্পৰ্টেন্ট লেবাৰ ফোর্স পাৰ্টিসিপেশন ৰেটৰ ডাটাটো ইম্পৰ্টেন্ট এনেকৈ যদি 30 40টা 50টা ইমান ডাঙৰ কথা নহয়তো ৰিপিটেডলি পঢ়ি থাকিলে আমি কি ভাবো যে আৰে এইটো এটা ডাটা এইটো এটা কেনেকৈ মনত ৰাখিম নহয় ইমান বেছি ৰাখিব নালাগে যদি গোটেইখিনি মিলাই চাও ন 30 to 40 maximum so this is the tax GDP ratio and রেশিওটো কম হলে কি করে রেশিওটো কম হলে রেশিওটো কম হলে কিয় বেয়া রেশিওটো কম হলে এটো কাৰণে বেয়া বিকজ হেতুৱে এটো দেখায় যে আমি আমাৰ যিখিনি রিসিট রেশিও এটোনো কি ট্যাক্স মানে আমাৰ রিসিট ন রিসিটটো যেতিয়া আমাৰ সোর্সটো সাস্টেইনেবল হয় ন যদি ট্যাক্সৰ পৰা হয় এটো মানে আমাৰ কাইন্ড অফ ইনকাম আমাৰ এটো ইটস এ নন ডেট ক্রিয়েটিং ন মানে এজ গুড এজ আপুনি দৰমহা যদি আপোনাৰ সাপোজ আপোনাৰ দৰমহা সাপোজ 20000 টকা মাহত সে ফৰ এক্সাম্পল আৰু আপোনাক চলিব লাগে 40000 টকা মানে বাকিখিনি ধাৰ ল'ব লাগিব ন সো হেতুটো সাস্টেইনেবল নহয় কিন্তু যদি আপোনাৰ খৰচ 40000 আৰু আপোনাৰ দৰমহা তো যদি বোলে 38000 that is more sustainable না so that is what tax to GDP higher tax to GDP হেতু situation create কৰে যে your মানে you have more sustainable source of revenue taklen bolo pa usually আমি যেটো দেখা পাওঁ স্ক্যান্ডিনেভিয়ান কান্ট্রিজ কিখনৰ প্ৰায়বিলাক ইনডেক্সত তেওঁলোক টপত থাকে আৰু আমি এটো দেখা পাওঁ যে তেওঁলোকৰ ট্যাক্স টু জিডিপি ৰেশিওটো বহুত বেছি সো আমি এটো এজ এ ৰিজন সাইড কৰিব পাৰোনে যে তেওঁলোকৰ হেতু কাৰণে তেওঁলোক ইমান টপত থাকে
because government তেওঁলোকৰ কাৰণে খৰচ কৰিব পাৰে যে social security measures বোৰ সেইটো এটা ৰিজন হয় যে why মানে পাব্লিক ওয়েলফেয়ার বা পাব্লিক সার্ভিসেস বিলাক ভাল গভর্নমেন্টে পারে বিকজ গভর্নমেন্ট ক্যান রিলাই অন স্টেবল রিসোর্সেস হয় না সো হেতুটো হয় যদি ধাৰ লৈ কৰিব লাগে তেতিয়া গ্ৰীচৰ নিচিনা অৱস্থা হ'ব পাৰে ন স্কেন্ডিনেভিয়ান মানে গম পাইছে নে বাকি সকলে we are talking about Finland, Sweden, Norway, Denmark. তাৰপিছত GST to কি হয় আমি গম পালো it's a destination based tax on consumption of goods so GST আহা মানে আমি যিমান কনজিউম কৰিম ইমান ভাল so আচ্ছা সেন্টাৰৰ কোনকিটা ইনডাইৰেক্ট ট্যাক্স GST ত আহিলে বাৰু which are the indirect taxes of center that has been subsumed in the GST প্ৰথমটো আমি ক'ব লাগিব যে যেটো হেৰিটো কি কয় এক্সাইজটো আহিছে on manufacturing যেটো আৰু excise duty on production of goods completely আহিছে এটো except the 5 hydrocarbon fuels যেটো এটা already কলো যে পেট্ৰল ডিজেল এটা তাৰ পিছতে আমাৰ কি কয় alcohol for human consumption হেতু এতিয়া নাই হেতু ওপৰতো এক্সাইজটো এতিয়াও মানে হেৰি GST টা নাই কিন্তু ইয়াৰ বাহিৰে আমাৰ যেটো এক্সপোর্ট আৰু ইম্পোর্টৰ ওপৰত যেটো ট্যাক্স লাগে হেতু কি বুলি কয় what is the tax that is কি হয় custom basic custom BCD বুলি কয় এটো basic custom duty আমি জেনাৰেলি এক্সপোর্টৰ ওপৰত ট্যাক্স নলগাও ইম্পোর্টৰ ওপৰত লগাও কিয় এক্সপোর্টৰ ওপৰত ট্যাক্স কিয় নলগাও আমি ভ্যালুটো কমি থাকিব বস্তুটো যাতে আমি কম্পিটিটিভ হৈ থাকিব পাৰো ভ্যালু কম হলে কি হ'ব we can compete in foreign market so আমি যদি এক্সপোর্ট কৰোতে ট্যাক্স এটা লগাও বস্তুটো দামটো বাঢ়ি যাব তাৰ মানে our competitiveness will decline so এটো কাৰণে আমি জেনাৰেলি এক্সপোর্টস are zero rated বুলি কয় zero rated WTO টো আমাক ক্ৰিটিসাইজে কৰে বহুত ক্ষেত্ৰত আমি এক্সপোর্ট বিলাক মানে আমাৰ যে কেটামান স্কিম আছিল আগতে আপোনাক শুনিছিলে মাৰ্চেন্ডাইজ এক্সপোর্ট ফ্ৰম ইন্ডিয়া স্কিম MEIS সার্ভিসেস এক্সপোর্ট ফ্রম ইন্ডিয়া স্কিম এবিলাকত আমি একদম সাবসিডি দি পেলাই মানে একদম কমত চাইনাইটো হেতু দে আর দা পাস্ট মাস্টার্স অফ দিস গেম এক্সপোর্টত কেনেকে গভর্নমেন্ট সাবসিডি দি বস্তুটো দাম কমায় হেতি কৰে হ্যাভ ইউ হার্ড দ্য টার্ম এটো আহিলে কাৰণে কাস্টমাৰ ৰিলেটেড আৰু কৈছে ডাম্পিং শব্দটো শুনিছে ডাম্পিং ডাম্পলিং নহয় দেই ডাম্পলিং মানে তো মমো এটো নকাব খাব মন গৈছে নে নাই ডাম্পিং কি ডাম্প কৰে বেলেগ কান্ট্ৰিবোৰত চাইনা ভালকে ইলাবোৰেটলি কোৱা স্পষ্টভাৱে কোৱা what is the ইয়াতে চিপ প্ৰডাক্টবোৰ সিহঁতৰ ফ্লাট কৰি দিয়ে বেলেগ কান্ট্ৰীত গৈ পেলাই আৰু তাৰে ডমেষ্টিক মাৰ্কেটটোৱে কম্পিট কৰিব নোৱাৰে সেইটো চিপ প্ৰডাক্টৰ লগত নহয় হেতু নহয় আমাৰ সবৰে লাগে হেতু হয় ডাম্পিং মানে হৈছে যেতিয়া আমি বস্তুটো এনেকুৱা এটা দামত বাহিৰৰ মাৰ্কেটত বেচো আমাৰ ডমেষ্টিকত তাতকে হায়াৰ প্ৰাইস হৈ থাকে হেতু মানে চাইনাত হেগিটা বস্তুৰ ডমেষ্টিক মাৰ্কেটত হেতুত হায়াৰ প্ৰাইস
কিন্তু they manipulate the taxation regime in a manner or subsidy regime in a manner that they are able to sell the product in export market at lower price compared to their domestic market. That is again a accounting trickery or accounting trickery নহয়, এটো subsidy trickery কৰে হেঁতি। কোম্পানিজ এইবিলাক subsidy দি মানে বস্তুটো ইমান দাম কমাই দিব পাৰে যাতে সিহঁতৰ ডমেষ্টিকতে সেইটো মানে দাম বেছি হয় ডমেষ্টিক মাৰ্কেটত। So that is dumping. ডিফাৰেন্সটো বুজি পালা না? হয় স্যার, বুঝছো। Now, import basic custom duty is the basic মানে যেটো আমি কিবা এটা গুডস আমাৰ ইন্ডিয়াত যেতিয়া সোমাই প্ৰথম যেটো লাগে সেইটো বেসিক কাস্টম ডিউটি বুলি কয়। ইয়াৰ লগতে আৰু আগতে বহুত কিছুমান আছিল কাউন্টাৰ ভেলিং ডিউটি, তাৰ পৰা কিবা কিবি আছিল আমাৰ কিছুমান এই যে হাৰ্লি ডেভিডসনৰ ওপৰত এটা কন্ট্ৰভাৰ্সি হৈছিল মাজতে, বহুত বেছি 200% মান ট্যাক্স লগাই দিয়ে গভৰ্নমেন্টে ডিসকারেজ কৰিবৰ কাৰণে ইম্পোর্ট বা ডমেষ্টিক মাৰ্কেটটো সেফগার্ড কৰিবৰ কাৰণে আমি ট্যারিফ ওয়াল যেটো কয় ন, ট্রেড ওয়ার বা ট্যারিফ ওয়াল এইবিলাক basically made for customs only. এটা কাস্টমটো জিএসটিৰ আন্ডাৰত নাই। প্ৰথম কোৱেশ্চন মানে প্ৰথম মনত ৰাখিবলৈ কথা যে কাস্টম ডিউটি ইজ নট ৰিপ্লেসড উইথ জিএসটি, এটা মনত ৰাখিব। কাস্টম ইজ নট ৰিপ্লেসড মানে with GST. It is totally separate. And imported goods are subjected to custom duty plus IGST to lage. Jodi ikhon eta jaga pa hitu jaga le jabo, eta IGST lage. Kele to again porikha nahe keteo, kintu logic to hetue je etu mane ami eta mane uniformity rakhibo nibisaru policy. GST থাকি গলে to kind of মানে এটা standard type হৈ যায় no. Ideally হেতু ট্যাক্সেশনৰ ক্যাননৰ বেসিসতো আমি এটা ৰাখিব লাগে, কিন্তু বস্তুটো এনেকুৱা যে কাইলে যদি আমাৰ বোলে ইউএসএ লগত ৰিলেশন বেয়া হৈ গল কিবা কাৰণে বা কিবা ইস্যু আহি গল, তেতিয়া আমাৰ এটো লিভাৰেজ থাকিব লাগে যে আমি ঘপককে কাস্টম ডিউটি বহাই দিছো যাতে ইউএসএ গুড আহিব নোৱাৰে বা চাইনাৰ ক্ষেত্ৰতো যে mainly because government wants to keep the liver in its own hand, that is why it is not doing that. Eto eta international policy লগত related বস্তু no custom duty to. Trade policy totally dependent on it. So we want to keep the leverage. That is why we are keeping it outside GST. ঠিক আছে? Capital gains tax to code GST আহিছে নে নাই? Capital gains tax, is it subsumed or not? Actually, we are at that time of the day or night where the mind starts to play funny. So I don't know, are you able to concentrate on what is happening? So 90 capital gains. Capital gains tax is a direct tax. হয়তো টোপনি আহিছে নেকি নাকি? এবাৰতো আমি পঢ়িলো ন capital gains tax to direct tax হয়। ঠিক আছে, সেই এলাৰ্টনেছটো ৰাখিব। তাৰপিছত
ষ্টেটৰ কোনবিলাক ইনডাইৰেক্ট টেক্স জিএছটিত সোমাইছে এটাটো আমি কলো প্ৰথমটো VAT has been replaced by যিটো SGST বুলি কয় আচ্ছা এই দুটা কথা মই কলো নে নাই কোৱা CGST মানে চেণ্টাৰৰ পৰা যিটো GST ইম্পোজ হ'ব আৰু SGST ষ্টেট গুডছ এণ্ড সাৰ্ভিসেছ টেক্স ঠিক আছে সো SGST মানে আগতে যিবিলাক VAT সেট আছিল এইবিলাক ষ্টেটে ইম্পোজ কৰা টেক্স আছিল VAT আছিলে তাৰ পৰা ষ্টেট এক্সাইজ যিবিলাক বস্তু আছিলে কিছুমান বস্তু এলকহল সেলকহলৰ ক্ষেত্ৰত নাই বাট আদাৰৱাইজ ষ্টেট এক্সাইজটো ইয়াত এতিয়া সোমাইছে তাৰ পৰা এন্ট্ৰি টেক্স কিছুমান আছিলে হা তাৰ পৰা এডভাৰটাইজমেন্ট টেক্স ষ্টেটৰ এইবিলাক সব মানে এতিয়া জিএসটিত আহি গ'ল এন্টাৰটেইনমেন্ট টেক্স চিনেমা হলত গ'লে এন্টাৰটেইনমেন্ট টেক্স দিব লাগে আজিকালি তাত থাকে এছজিএসটি বুলি থাকে জিএসটি থাকিলে মানে এইটো গম পাব যে ষ্টেটৰ আগতে যিটো পাৱাৰ আছিল যে অটোনমাছলি ষ্টেটে ডিসাইড কৰি এইটো এটা নহয় জিএসটি কাউন্সিলৰ থ্ৰু দিয়ে হ'ব electricity duty another important tax of the state is not in GST মনত ৰাখিব ইলেক্ট্ৰিচিটি বিল বিলাকত এটা ইলেক্ট্ৰিচিটি ডিউটি থাকে এটো ষ্টেটৰ হয় এটো এটা ইনডাইৰেক্ট ট্যাক্সে হয় obviously ইলেক্ট্ৰিচিটি কনজাম্পশনৰ কাৰণে হেতু হয় আৰু ৰোড ট্যাক্স এটা লয় নহয় গাড়ী কিনুতে ৰোড ট্যাক্স গাড়ী কিনুতে এটা ৰোড ট্যাক্সও লাগে আজিকালি গাড়ী এখন কিনিবলৈ গ'লে বহুত মানে গাড়ীখনৰ দামটোতো বেলেগে তাৰ উপৰি ৰেজিষ্ট্ৰেচন ট্যাক্স এইবিলাক বহুত লাগে তাৰ এটা ট্যাক্স হয় ৰোড ট্যাক্স সো হেতু কিন্তু জিএসটিত নাই এল লিখি লৈছে ন মই লিখা নাই আৰু আই হোপ ইউ আর রাইট নোটিং ইট ডাউন হয় স্যার একদম মানে ভাল ভাল বস্তুবিলাক থৈ দিছে ষ্টেট এক্সাইজ অন প্ৰডাকশন অফ লিকাৰ ফৰ হিউম্যান কনজাম্পশন ষ্টেট ভেট অন সেল অফ লিকাৰ সেল আৰু প্ৰডাকশন এটো থৈ দিছে সো এটো কাৰণে গুটে ওয়াইন শ্বপৰ লাইসেন্স জতে দি থাকে আগতে এবাৰ প্ৰিলিমছত কোৱেশ্চন আহিছিলে যে কোন কিটা গুডছত জিৰো ৰেটেড হয় জিৰো হয় জিএসটি সো তাতে অপশনস এনেকুৱা আছিলে যে 5 স্টাৰ হোটেলত মানে পোৱা মানে এগ অমলেট খাইছে বা কিবা কৰিছে এনেকুৱা বা লাইভ ফ্ৰেশ মিল্ক কিনিছে হেতু হা হিউম্যান ব্লাড ট্ৰান্সফিউজনৰ কাৰণে যদি কিনিছে এইবিলাক মানে একচুয়ালি এইবিলাক হেৰি হয় 5 স্টাৰ হোটেলৰ হেতু ট্যাক্স হয় জিএসটি আন্ডাৰত আহিব হেতু কিন্তু সেই একেই ডিমটো যদি আপুনি বজাৰৰ পৰা কিনিব যায় তাত নালাগে এইটো ব্লাড ট্রান্সফিউশনটো হয় নেকি মানে এইটো লাগে না নালাগে জিৰো ৰেট জিৰো ৰেট জিৰো লাইভ এনিমেলস যদি কিনে যদি আপোনাৰ বোলে ঘোঁৰা দৌৰোৱাৰ চখ আছে মানে হৰ্স ৰেস হৰ্স কিনিছে তেতিয়া লাগিব জিএসটি দিব আদাৰৱাইজ বাকি বিলাক জিৰো ৰেট ফ্ৰেশ ফ্ৰুটস ফ্ৰেশ ফ্লাৱাৰ্স এইবিলাকতো নাই ইন্টাৰেষ্টিং এই যে টুথপেষ্ট লগত যে ব্ৰাছ ফ্ৰী থাকে বা কিবা ফ্ৰী থাকে
টুথপেষ্টটো জিএসটি লাগে, সেই ব্ৰাছডালত লাগে নাই ফ্ৰী বস্তুটো বা চকলেটৰ লগত কিবা ফ্ৰী থাকে যে সেইটো নালাগে আচলতে useless information but funny to keep you up in a good mood. How can you be funny in reading such things? You can't be. You have to do what you have to do. যেটো কৰিব লাগিব ন আচ্ছা তাৰপিছত আমাৰ have you heard about this thing e-way bill শুনিছে নেকি e-way bill e-way bill system what is e-way bill system e-way bill system is a mechanism which is again devised by মানে finance sorry GST council কৰিছে এটো যে যেতিয়া আমি মানে এটা ভ্যালুয়েশন I think 50,000 হয় 50,000 এর ওপৰত গুডস যদি এটা জায়গা পা এইটো জায়গালে মুভ কৰি আছে উইদিন দা স্টেট বা আউটসাইড দা স্টেট তেতিয়া এতিয়া GSTN নেটৱৰ্ক যেটো GST নেটৱৰ্ক এটা তাত পোৰ্টেল এটা আছে তাতে আমি ই-ওয়ে বিল জেনাৰেট কৰিব লাগিব so any vehicle carrying goods of 50,000 or more for commercial purpose will have to register in the GST portal and generate a invoice that invoice is called e-way bill basically মানে বস্তুটো গোটেই ডিজিটালাইজ কৰাৰ কাৰণে আৰু প্ৰসেসটো ট্ৰান্সপাৰেন্ট ৰাখাৰ কাৰণে এটো আহিছে ফেক ইনভয়েস বহুত বনায় ন এটো কাৰণে ই ইনভয়েসৰ এটো টা good things স্যার এই ফিগারটো কিমান কৈছিলে 50 lakhs 50 lakhs নহয় 50,000 ৰ ওপৰত 50,000 ট্ৰাক এখনত 50,000 ৰ ওপৰত বস্তু বলে হ'ল আচ্ছা জিএসটি যেটো নাম্বার হয় জিএসটি আইএন GST identification number issued by CBIC obviously Central Board of Indirect Tax issue করে আৰু এটো কেটা ডিজিট থাকে বাৰু কেটা ক্যারেক্টার থাকে অপশন 12 13 15 16 yeah 15 correct pen to কেটা ডিজিট 12 নেকি পেন 10টা আধাৰ 12 এবাৰ ইন্টাৰভিউত কাবাক সুধিছিলে এটো কাবাক সুধিছিলে এটো মোক কোনবা কৈছিলে এটা মানে আমাৰ যেটো আৰ্টিকেল 280 আছে ফাইনান্স কমিশন এবাৰ লেটেস্ট যেটো 15th ফাইনান্স কমিশনৰ যিখিনি ৰেকমেন্ডেশন আছিলে আৰু মানে যেটো হৰাইজন্টেল ডিভলিউশনৰ যেটো ফৰ্মুলা আছিল হৰাইজন্টেল ডিভলিউশন ফৰ্মুলা মানে সেন্টারে
ষ্টেট বিলাকৰ মাজত কিমান শ্বেয়াৰ কৰিব তো তাতে কৈছিল 42% to মানে 41 plus 1 for JNK 42% of the tax revenue will be shared but on what principle so principle বুলি কোতে তেওঁলোকে জেনাৰেলি আগতেও ফাইনেন্স কমিশনে কেটামান ইয়াৰ্ডষ্টিক ৰাখে যেনেকৈ ধৰক এটা হল পপুলেশন এটা হল আপোনাৰ এৰিয়া হা তাৰ পিছতো কেটামান মানে নতুন মানে কি আগতে আছিল এইবিলাক মাজতে নাইকিয়া হৈছিল সো এটাটো আটাইতকৈ হাইয়েষ্ট শেয়াৰ কিটোৰ আছিলে ইনকাম ডিসটেন্স যেটো ট্যাক্স ডিভলিউশন আটাইতকৈ হাইয়েষ্ট এটো আছিলে ইনকাম ডিসটেন্স টু মানে ওয়েটেজ টু দিছিলে 45% মানে কি যে মানে আটাইতকৈ যাৰ ভাল GSDP গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট যাৰ ভাল আটাইতকৈ তাক এটা বেঞ্চমাৰ্ক হিচাপে লৈছিল সো এটা কম্পেয়াৰ কৰিব যে আপুনি হেতুৰ পৰা কিমান দূৰত আছে সো হেতুৰ হিচাপত আপোনাৰ মানে পাৰ ক্যাপিটা উলিয়াই পেলাই মানে বস্তুটো দিব সো আপুনি যিমান দূৰত আছে সিমান আপোনাক বেছি সাপোৰ্ট দিব লাগিব তো এটো 45% আছে সো আটাইতকৈ হাইয়েষ্ট GSDP কোনখন ষ্টেটৰ আছিলে ক্যান ইউ গেছ Haryana. এটো 1 নম্বৰ ক্ৰাইটেৰিয়া 2 নম্বৰ ক্ৰাইটেৰিয়াটো হৈছে এৰিয়া ওয়েটেজটো থাকিব 15% weight to যে সিমান সাইজ হ'ব সেই হিচাপত you will get the share of money horizontal devolution মানে স্টেট বিলাকৰ মাজত এটো ভাৰ্টিকেলৰ কথা কৈছিল ভাৰ্টিকেল নহয় horizontal মানে among the states কোনে কিমান পাব হেতু থাৰ্ড যেটো কন্ট্ৰোভাৰ্সিয়াল আছিল পপুলেশন মানে কি হৈছিলে ইয়াৰ আগলৈকে till 14 ফাইনেন্স কমিশন পপুলেশন নাম্বার অফ 1971 সেন্সাস লোৱা হৈছিল কিন্তু 15 ফাইনেন্স কমিশনে ক'লে যে no we will go for 2011 সেন্সাস so আপত্তি কাৰ হ'ব পাৰে South Indian states. So what was the solution that finance commission devised they devised the solution called demographic performance so population part to অকল population নাৰাখি performance so এটা criteria আনিলে demographic performance যে জিবিলাকৰ total fertility rate TFR মানে তো জানে যে এটা কাপলৰ average on an average কিমান লাইফ বাৰ্থ আকো দিব পাৰে এটাটো কিছুমান ষ্টেটৰ less than 2 হৈ গৈছে কিন্তু এটা 2.1 যেটো ৰিপ্লেসমেন্ট লেভেল বুলি কয় এটো এতিয়া ইন্ডিয়া অ্যাচিভ কৰিয়ে লৈছে কিন্তু কিছুমান ষ্টেট লাইক UP বিহাৰ তাতো 3 প্লাসে আছে এতিয়াও কিন্তু still they are progressing so population আগতে অকল ইয়াত 15% আছিলে sorry 25 আছিল দুইটা মিলাই এতিয়া মানে sorry 71 ৰ বেসিছত 25 আছিলে কিন্তু এতিয়া 2011 ৰ বেসিছত এটো 15% দিলে আৰু এটো 12.5% দিলে so মিলি পেলে 27.5 হৈ গল so in a way South Indian states are also addressed because ইয়াতে এটোৰ হিচাপত কোনে পইচা বেছি পাব South India এটোৰ হিচাপত কোনে বেছি পাব North India so in a way অকন ব্যালেন্সিং হৈ গল but আমিটো ইমান আৰু পুৰণা ডেটা ইউজ কৰি থাকিম নতুন সেন্সাসটো আমাৰ এতিয়া নহবই চাগে এটা আধা গলে 24 পালেগে তাৰ পিছত আৰু এটা ইম্পৰ্টেন্ট ক্ৰাইটেৰিয়া ইজ ফৰেষ্ট এণ্ড ইকোলজি এটোটো আমাৰ নৰ্থ ইষ্টৰ কাৰণে ভাল হ'ব সো জোট ফৰেষ্ট এণ্ড ইকোলজি বেছি হেতুৱে 10% ওয়েটেজ পাইছে তাৰ পিছত এটা again another controversial aspect is tax collection বা tax effort বুলিও কৈছিল যে tax collection of states who have improved their per capita tax collection in the last 3 years জনে ভাল কাম কৰিছে এটো again মানে in a way মানে কেনেকুৱা আৰু সেন্টাৰে এটা লেকা মেটা ধৰি থকা নিচিনা মানে যদি ভালকে tax collection কৰ তেতিয়াহে পাবি হেনেকুৱা টাইপ হয় কথা এটো 2.5%
কেতিয়াবা এই বস্তুটো আহি যায় এই বস্তুটো 45-15 কোনটো কিমান মেথছ দা ফলোইং হিচাপেও আহি যায় বা 14th লগত কম্পেয়াৰ কৰিবলৈও আহি যায় 14 ফাইনেন্স কমিশনত প্ৰপৰ্চনেল সেইটো কেনেকুৱা আছিলে সেইটো আহি যায় আচ্ছা এই বেচিছত কোনখন ষ্টেটে আটাইতকৈ বেছি পাইছে টোটেল ডিভলিউশনৰ ভিতৰত আটাইতকৈ হাইয়েষ্ট ষ্টেট যিখনে পাইছে সেইখন হৈছে উত্তৰ প্ৰদেশ around 17%. Secondত আছে আপোনাৰ বিহাৰ the usual suspects. Thirdত আছে MP. Fourthত আছে মধ্য প্ৰদেশ sorry কি কয় ৱেষ্ট বেংগল ফিফথত আছে মহাৰাষ্ট্ৰ আমাৰ অসম কিমানত আছে জানে 14 নম্বৰত and অসমৰ টোটেল পাইছে 3.13%. আচ্ছা আৰু এটা কথা কওঁ এইখিনিতে যেটো the idea of special category states এটো কাবাৰ কনফিউজন লাগি থাকে originally এটো idea to 5th finance commission দিছিলে in 1960s I think 1969 ত দিছিলে এটো তেতিয়া কি আছিলে কথাটো যে again distributionৰ কাৰণে দিছিলে যে because certain states has lesser potential of generating their own revenue because of factors like say their geography their location lack of industries এবিলাকৰ কাৰণে হিহঁতৰ potential নাছিল কাৰণে ফাইনেন্স কমিশনে সাপোর্ট কৰিছিল clearly কেটামান ইয়াৰ্ডষ্টিক দিয়ে আছে low population density lots of tribal population border states এবিলাকৰ কাৰণে দিছিল so হেতুৰ বেসিছত what are the states আমাৰ যিখন 7খন নৰ্থ ইষ্টাৰ্ণ states plus সিকিম মানে 8খন সিকিমক কেতিয়াবা নৰ্থ ইষ্ট ষ্টেটছতে ধৰে so 7 নৰ্থ ইষ্টাৰ্ণ states plus সিকিম plus 3 হিমালয়ান states মানে উত্তৰাখণ্ড হিমাচল and জম্মু and কাশ্মীৰ so এইখনক স্পেশাল ক্যাটেগরি বুলি কয় কিন্তু 14th ফাইনেন্স কমিশনৰ পিছত মানে এই বস্তুটো যেটো এক্সট্ৰা ওয়েটেজ দিয়া হল এই বস্তুটো ষ্টপ কৰি দিয়া হল এটো প্ৰ্যাকটিস সো এতিয়া ফাইনেন্স কমিশনৰ ফালৰ পৰা কোনো স্পেশাল বা সেপাৰেট মানে স্পেশাল ক্যাটেগরি ষ্টেটৰ কাৰণে এলোকেশন নাথাকে বাট যেতিয়া ইলেকশন সিলেকশন আহে যেনেকৈ অন্ধ্ৰ প্ৰদেশৰ ক্ষেত্ৰত আপোনালোকে দেখা পাব ইউপি উৰিষ্যাৰ ক্ষেত্ৰত দেখা পাব they start claiming কি আমাকো স্পেশাল ক্যাটেগরি ষ্টেটাস দিয়ক শুনিছে নাই এটো কথা এটো নিউজত কেতিয়াবা থাকে কিয় থাকে have you heard the CMs claiming that their state should be given special category because the reason being that even though this is no longer the practice but still with regard to certain central schemes let's say like centrally sponsored schemes tate okonman beneficial bargaining power পায় সিহঁতে they get a little bit of better মানে bargaining the central sectors sorry centrally sponsored schemes বিলাকত ratio of the হেৰি the ratio of their contribution let's say হেতুত এইটো কম লাগে পইচা কম দিব লাগে কিছুমান স্কিম বা মেইনলি আমাৰ সেন্ট্ৰালি স্পন্সৰ্ড স্কিমছ বিলাকত হেবিলাকত এডভান্টেজ থাকে স্পেশাল ক্যাটেগরি ষ্টেটছ বিলাকত আদাৰৱাইজ ফাইনেন্স কমিশনৰ ফালৰ পৰা নো বেনিফিট নো স্পেশাল বেনিফিট ক'বাত 80-90% সেন্টাৰে দিব বেলেগ ষ্টেটৰ ক্ষেত্ৰত য'ত হয়তো 50-50 বা 60-40 শেয়াৰ কৰিব লাগিব স্পেশাল ক্যাটেগৰিত হয়তো 90-10 এনেকুৱা হ'ব সেন্টাৰে বহুত বেছি দিব
Laptop is also okay. Tab to আচ্ছা আমাৰ revenue part টো হল, expenditure part টো আছে এতিয়া বেছি দীঘল নহয় expenditure part টো। expenditure part টো আমি কৰিব পাৰো কিন্তু মানে tab টো চাৰ্জ কম আছে, presentation টো হোৱা নাই, low power mode টো আঁতৰাই হ'ব নেকি? আজি গোটেইখিনি কৰি দিব পাৰিলে মোৰ ভাল লাগিলে আৰু ফিস্কেল পলিচিটো মই আজি শেষ কৰি দিম বুলি ভাবিছিলো। কৰো নে নাই ষ্টপ কৰো? Shall we do or shall we continue or shall we stop? কাইলে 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 কৰিম ন? Yeah, we can do tomorrow also, no? নোৱাৰি না। সেইটো আমি অকমান এনেকে দীঘল কৰিলে বস্তুবিলাক পটাপট চেছ হ'ব, কাৰণ বহুত কাম কৰিব আছে। হিষ্ট্ৰী মই গম পাইছো আপোনালোকে কিমান লাগিব কৰিব। হিষ্ট্ৰী will take time, polity will take time. অসমতো আমি প্ৰেক্টিচ কৰিব লাগিব। But still, studying for long hours helps. Don't go for shortcuts. Study. বেছি সময় পঢ়িব। কিছুমান যে কয় স্মাৰ্ট ৱৰ্ক কৰিব লাগে, কিবা কিবি, এইবিলাক চব মিছা কথা। পঢ়িবই লাগে আচল কথাটো। কাৰণ স্মাৰ্ট ৱৰ্ক কৰিব লাগে বুলি কওঁতে কি হয় মানে আমাৰ ডাউট আহি যায়, মই কৰি থকাটো চাগে স্মাৰ্ট ৱৰ্ক নহয়, মই কৰি থকাটো চাগে কিবা আই এম নট স্মাৰ্ট বা এনেকুৱা টাইপ লাগে, ইনচিকিউৰ হৈ যোৱা যায় ন। কোনোবাইতো চাগে একদম মানে ইজিলি কৰি লৈছে, কিন্তু এনেকুৱা নহয়। ইজিলি কৰা কামটো কেতিয়াও সেইটো লং টাৰ্ম চাকচেছ নানে। ঠিক আছে, গুড নাইট। গুড নাইট।